still I'm working. Etia sir, more হয় sir. Etia was a more area like এটা গভৰ্ণমেন্টৰ ফোকাস যেটো আছে FPOs বিলাকৰ ওপৰত ফাৰ্মাৰ প্ৰডিউসিং অৰ্গানাইজেশন সো মোৰ এলেকাত স্যাৰ এতিয়া কুজধোৱা বুলি কয় তাৰছত খুব মানে সাংঘাতিকভাৱে আপোনাৰ টাৰ্মারিক বিলাক গ্ৰো কৰি পেলাই FPOs they are selling it. Okay. And approximately 700 agriculture people, basically farmers, have been enrolled under that. So সেইবিলাকৰ ওপৰতে প্ৰশ্ন আহিব বিশেষকৈ কিন্তু নহয় আপুনি আপোনাৰ হেতু চান্স হয় আপুনি সেইকিটা প্ৰশ্ন সুধাব ইন্টাৰভিউ বোৰ্ডক ওকে স্যাৰ আপুনি এনেকুৱাকে বস্তুটো দিব যাতে আপোনাক সুধে হেবিলাক বস্তু ৰাইট স্যাৰ আৰু হেতু আপোনাৰ মানে আপোনাৰ জব প্ৰফাইলটোৰ ওপৰত আপুনি ফোকাস কৰিব যেতিয়া আপোনাক কিবা চান্স দিলে হল যে মোৰ চাকৰিটোত এখিনি এডভান্টেজ আছে আমি মানুহৰ কাৰণে এইবিলাক কৰিব পাৰো তেতিয়া আপোনাৰ সেই বস্তুবিলাক এক্সপ্লোৰ হ'ব ন ৰাইট স্যাৰ আপুনি যদি সেই বস্তুটো ইউজ কৰিব পাৰে ভালকে আপোনাৰ ওয়ার্ক এক্সপেৰিয়েন্সটো এগেইন দ্যাট ক্যান হ্যাভ হেডি আৰু এফেক্ট মানে আমাৰ কেৰিয়াৰ ইন সিভিল সার্ভিসটো হেতু পজিটিভ ইফেক্ট পৰিবই But last time I felt that I was going more towards the profit making aspect being a banker. But no, they were like focused on like social aspect. Amar NPA is a very big thing. They were asking more focus on NPA. Joba teloke 1-2 minute NPA pore khudile ki dhona NPA, how it is affecting the banking sector. Mo kolo gotikhini kotha. But my viewpoint was that of a banker. Later on they corrected me. They were like telling me from social perspective. NPA to hoboy. Ekane government e bahut apnar write off kore, amuk kore, tamuk kore. They were like focused on that. Mo koiso yes. Write off to choli ase. Ami compromise koru. Still like mane NPAs it pinches us actually. আৰু ওভাৰঅল ইকোনমিটো হয় ন কাৰণ ব্যাড প্ৰেসিডেন্ট কিছুমান সেট হৈ যায় সো হেতু এনালাইজ কৰিব নালাগে এটা কথা মানে হেতু হেবিলাক কোৱেশ্চনত মানে কেনেকুৱা আৰু এটা মানে ড্যামড ইফ ইউ ডু ড্যামড ইফ ইউ ডোন্ট এনেকুৱা টাইপ হৈ যায় তো সো ইউ হ্যাভ টু ফাইন্ড এ ওয়ে আউট কি ওকে মানে জাকটো একদম কোনবা ফাৰ্মাৰ সুইসাইড হৈ আছে এইবিলাক এৰিয়াটো মানে case by case basis that you can go for it and it should not be a political weapon right election ahise মানে হেতু এটা ইনসেন্টিভ হিচাপে দি পেলাই ইকোনমিটো মানে হেৰি কৰি পেলাই ৰিস্কত থৈ পেলাই you can't do that right okay sir right so আজি আমাৰ এজন নতুন মেম্বাৰ আছে সুৰুজ বুলি he is from IIT Bombay and he will also appear his interview Suruj are you there yes sir am I audible am I visible yeah you are not now you are visible okay no issues so it's a very informal way we will deal with it no worries if you have any issue can I switch off my camera right sir yeah you can if you have any problem you can interrupt no issues okay sir thank you আৰু বাকি বিলাক নাহিব নেকি আজি so ইতিমধ্যে like মোৰ so no যাৰ ডিসেম্বৰত আছে তেওঁলোকে থাকে পাহৰি গল থাকে ইন্টাৰভিউ আছে স্যাৰ ইতিমধ্যে মানে মোৰ লাইক কিছুমান ফ্ৰেণ্ডছ আছে জুনিয়ৰ্স আছে তেওঁলোকে মানে যেহেতু গোৱালপাৰা সাইডৰ পৰা পৰীক্ষা দিছিলে তাহাঁতৰ ইন্টাৰভিউ বিলাক ফাৰ্স্ট হাফ অফ নৱেম্বৰ আছে তেওঁলোকে মানে মোক সুধি আছে লাইক কেনেকুৱা ডিল কৰিব দে লাইক মানে তাহাঁতি ভাবি আছে যে মানে ইন্টাৰভিউ হলত তাহাঁতক মানে একদম চেপি মেলি ৰস উলিয়াব মানে দে লাইক স্কেয়াৰ্ড মই উল্টা কৈছো নাই don't go with that mindset be positive just go with the mindset that you will have a good healthy interaction you will learn something that is the way forward তাৰ বাহিৰে তো অপচন নাই ন হয় স্যাৰ বাহিৰে অপচন নাই আৰু কথাটো হেনেকৈ আমি কালি হেদিনাখন যেটো ডিসকাস কৰিছো মানে তিনটা কনসেন্ট্ৰিক সাৰ্কলস লাইক ফোকাস will first be on you then your surrounding then তাৰ বাহিৰৰ পেৰিফেৰাল যিখিনি কারেন্ট এফেয়াৰ্স and all so কিন্তু যদি নিজৰ মানে একদম মানে ইন্ট্ৰিনসিক এসপেক্ট বিলাকত যদি গন্ডগোল হৈ যায় then it will be problematic so আজি আমি মানে হেনেকুৱা এটা বস্তুৱে আলোচনা কৰিম বুলি ভাবিছো যে যেটো আমাৰ কমন কোৱেশ্চন এনি ইন্টাৰভিউ লাইক ইফ ইউ আৰ asked to introduce yourself so নন্দিতা হেদিনাখন আপুনি সুধিছিল ন এটো কথা হয় স্যাৰ সুধিছিলো মই এতিয়া কিবা উত্তৰ পাইছে নেকি আপোনাক যদি আপুনি মানে
ভাবিছেনে কেনেকে হেতু এপ্ৰোচ কৰিব স্যাৰ কোনটো কথা ক'লে মানে আপোনাক যদি ইন্টাৰভিউ পেনেলত সোধে আৰু জেনাৰেলি তো প্ৰথমতে সুধিব যে ডিফাইন ইয়োৰসেলফ বা ইন্ট্ৰোডিউস ইয়োৰসেলফ সো মানে কেনেকে এপ্ৰোচ কৰিব স্যাৰ মই সেইটো কথা মানে কি মোৰ হোম ডিস্ট্ৰিক্টৰ হৈ মই বৰ্তমান কিখিনি কৰি আছো মানে সীমান্ততে আৰু মোৰ হবিজ মানে ধৰক মই কি কৰি ভাল পাওঁ এইটো ইমানখিনিয়ে কম নেকি স্যাৰ মই এইটো অকমান কনফিউজন আছে এতিয়া চাওক ইয়াতে কেইটামান কথা আমি জানিব লাগে যে হোৱাট ইউ কেন ডু এণ্ড হোৱাট ইউ কেন নট ডু হা এতিয়া এটা আমি যদি প্ৰথমতে যে the question is defining yourself এটো কিয় সুধিছে তেওঁলোকে why are they asking you this question this is not to like আপোনালোকৰ ফালৰ পৰা কিবা question generate হয় নেকি এটাটো আপোনাৰ assessment হৈ গল যে আপুনি আপোনাক কেনেকে চাই আৰু হেতুৰ পৰা question আহে নেকি কিন্তু that should not be a pretext to brag about yourself or you know মানে narcissist হৈ যাব নালাগে একেবাৰে pessimistic হৈ যাব নালাগে you have to find a middle ground আৰু মনত ৰাখিব ইন্টাৰভিউত আপোনালোকৰ কাৰণেটো মানে they will be really busy মই আজি লিষ্টখন চালো every day I think around 60 মান ইন্টাৰভিউ হ'ব around 60 নেকি first half second half first half 30 second half 30 মই চালো সো এটা ছটা বোৰ্ড থাকে তো ছখন বোৰ্ড হয় APSC ছখন নে সাতখন মান হয় সো পাৰ ডে 10 এটা পেনেলেটো 10 জন মানক চাব সো বাই দ্য টাইম আপোনালোকৰ আহে মানে they will be really মানে যথেষ্টখিনি হ'বই so you have to be very careful what you say মানে যাতে unwanted unnecessary কথা নকয় মানে unnecessary details নিদিয়ে you have to say it in a manner ki you appear interesting to them আৰু হেতু কাৰণে আপুনি এটো হেৰিয়ত নকব যে মই কৈ পেলাই বাছি যাওঁ যেন তেন কি নকলে নহয় এনেকে কক যে আপোনাৰ এটা ইন্টাৰেষ্টিং মানুহ হিচাপে পায় তেওঁলোকে আপোনাৰ হেতুৰ পৰা কোৱেশ্চন জেনাৰেট হয় আপুনি জাস্ট কৈ পেলাই উলাই আহো বুলি হেতু এপ্ৰোচত নকব কথাটো সো মানে এনেকুৱা কিছুমান এনেকুৱা বস্তুবিলাক আপুনি যদি ভাবিছে যে আপোনাৰ এটো বস্তু উইকনেস হয় ধৰক মানে কি আমাৰ থাকে ন পাৰ্সোনালিটি কিছুমান ফ্ল থাকে তো হেতু যদি আপোনাৰ মানে কোনো পধ্যে হেতু আপুনি নকব হেনুকুৱা টাইপ যদি কিবা ইস্যুজ থাকে হা যাতে হেতুত আপুনি যেটোত আপুনি ডিটেইলছত যাব নিবিচাৰে এটো বিভিন্ন প্ৰজনৰ কাৰণে বিভিন্ন হ'ব পাৰে যেনেকৈ ধৰক কাবাৰ গ্যাপ ইয়াৰ থাকিব পাৰে কাবাৰ কলেজৰ পাৰফৰম্যান্স ক্ষেত্ৰত হ'ব পাৰে বা এনেকুৱা বিভিন্ন হেৰি থাকে হেতুত ইমান ফোকাস নকৰিব কিন্তু যেটোত আপোনাৰ যিখিনি মেইনলি দে আৰ ফোকাসড অন ইয়োৰ একাডেমিক্স সো হেতুৰ কথা কব সো ইয়াতে মই কম আপোনালোকে কি কব নালাগে what you should not say এতিয়ালৈকেতো যেটো কথা কলো যে you have to be very clear avoid unnecessary details বহুতেতো মানে দেউতাক মাকৰ নাম ডেট অফ বাৰ্থ লৈকে কয় কিন্তু হেতু একদম no strictly you should not they are not interested in those details they are there to interview you so parents কথা নকব মানে sorry এনেকে দিম what you should not say so number 1 is about your parents number 2 about your date of birth নকব 3 নম্বৰ আপোনাৰ গাঁৱৰ কথা কব দৰকাৰ নাই আপুনি কলে হল ডিস্ট্ৰিক্ট হা বা এৰিয়াটো কব পাৰে বাস তেওঁলোকে যদি সুধে আৰু মনত ৰাখিব ইন্টাৰভিউটো এটা মনোলগ নহয় ইন্টাৰভিউটো এটা স্পিচ নহয় হয় না নহয় আমাৰ নয়নহতেটো পাইছে আগতে মনোলগ বা স্পিচ নহয় ইন্টাৰজেকশনস থাকে হয়নে নয়ন হয় স্যার একদম আপুনি এটা কথা কব they will interject and they will ask you something about it so এনেকুৱা নহয় যে আপুনি প্ৰিপেয়াৰ কৰি গল আৰু একদম একটা উখাহত গুটে মানে কৈ দিলে তেনেকে নহয় মানে you will say and you can anticipate question in between interjections থাকিবই so speech নহয় monologue নহয় so কথাবিলাক যেতিয়া কব যে হেতু সেই হিচাপত আপুনি মানে চিন্তা কৰি যাব মানে you do not panic কোবা যদি ৰখাই দিলে মই এটো কব লাগিছিল এটো থাকি গল হেনুকা টাইম নকৰিব you be prepared for that কি আপুনি যিকোনো কথা কয় আপোনাক যিকোনো পইণ্টত ৰখাব পাৰে আৰু এটা কথা কৈছো ইন্টাৰভিউ বোৰ্ডে এটো কিছুমান কথা থাকে আপুনি যদি মিছা কথা কৈছে মিছা কথা এভয়েড কৰিব একদম এভয়েড কৰিব মিছা কথা কাৰণ
যথেষ্ট এক্সপিৰিয়েঞ্চ মানুহ যদি ধৰি লয় আপোনাক কৈ নিদিয়ে কিন্তু মিছা কথা ধৰি মানে যে ধৰা পৰিল বুলি কিন্তু মানে এফেক্টটো গম পাই যাব পিছত তেওঁলোকৰ বডি লেংগুৱেজতো আৰু মাৰ্কছতো গম পাই যাব পিছত সো এভয়েড টেলিং লাইজ বি মডেষ্ট এণ্ড অনেষ্ট হা সো সেনেকুৱা এটা মানে অনেষ্ট এপ্ৰেজেল এটা দিব মানে তেওঁলোকৰ আগত মানে যিমানখিনিলৈকে পাৰি কিছুমান ক্ষেত্ৰততো একদম ব্ৰুটেলি অনেষ্ট এনচাৰ দিব নোৱাৰি তো সেইটোত এভয়েড কৰিব চাব কিন্তু আদাৰৱাইজ মানে ট্ৰাই টু বি এজ ট্ৰুথফুল এজ পচিবল তেতিয়া আপোনালোকৰ নিজৰ বেচিক হেৰিটো ওলাই ন বেচিক পাৰ্চনেলিটিটো ওলাইছে so do not mention anything about your village স্কুলৰ কথা ক'ব নালাগে কোনোবাই যদি বহুত ভাল স্কুলতো পঢ়িছে হা ৰিমেম্বাৰ মানে এই ব্ৰেগিং টাইপ লাগিব নালাগে নাৰ্সিসিজম টাইপ লাগিব নালাগে নাৰ্সিসিষ্ট মানে কি তো জানে চাগে ইউ আৰ অল ওয়েল এডুকেটেড এখিনলৈকে পাইছেগে যেতিয়া সো এনেকুৱা টাইপ লাগিব নালাগে যে ইউ আৰ ট্ৰাইং টু সুপাৰ ইম্পোজ ইউৰ academic excellence তেওঁলোকে সুধিলে ক'ব স্কুলত নালাগে কিন্তু they are actually interested in what they are actually interested in your educational background so আপোনাৰ immediate এটা বা দুটা ডিগ্ৰী যে মই আমুক হয় বা সৰি ডাইৰেক্ট এডুকেশনৰ কথাটো কৈছো যে মই গ্ৰেজুৱেচন ইয়াৰ পৰা কৰিলো পোষ্ট গ্ৰেজুৱেচন ইয়াৰ পৰা কৰি আছো so that is how you should approach the educational aspect of your introduction so মানে achievements ক্ষেত্ৰত মানে বস্তুবিলাক সব ভালো নালাগে ন যে আপুনি if you are trying to say কি মই ইয়াত টপাৰ হলো তাত কিবা হলো এইবিলাক ক'ব দৰকাৰ নাই just say কি I have done graduation from this university এটো আৰু পোষ্ট গ্ৰেজুৱেচন ইয়াৰ পৰা কৰিলো ঠিক আছে so এইবিলাক এভয়েড কৰিব you say your name to আপুনি ডাইৰেক্ট ক'ব পাৰে বা as you know sir এনেকে বুলি কাৰণ নামটোতো তেওঁলোকৰ আগত থাকেই হেৰিয়ত শীটত so you can start with the fact that মানে আপোনাৰ নামৰ কথা দি ষ্টাৰ্ট কৰিব পাৰে তাৰপিছত আপোনাৰ মানে where the place where you belong educational background তাৰপিছত ধৰক আপুনি হবিজৰ কথা এখিনিলৈকে ক'ব নালাগে এখিনিৰ পৰা ক'ব পাৰি এডুকেশনাল মেইনলি হবিজ তো মানে ট্ৰাই যদি নাই তো এভয়েড ইট কিন্তু হবিজ ক'লে কি হয় ইট গিভস দ্য ক্যাচ টু দেম হা বা ইন্টারেস্ট বা হবিজ এনেকুৱা হেতু হেৰি ক'ব পাৰে সো ইট ক্যান বি এনিথিং ইট ক্যান বি লাইক মানে এতিয়া যেনেকে যেটো আপোনাৰ ওয়ার্ক এক্সপেৰিয়েন্স হেতু আপুনি এটা হেৰি হিচাপে ইউজ কৰিব পাৰে যে I am very empathetic to people's need but yeah mother teresa type portray কৰিব নালাগে কিন্তু মানে এনে ক'ব পাৰে যে okay I love talking to strangers বা I love talking to people যেনেকে আপোনাৰ লগত কথা পাতিলে লাগে যে you are a very extrovert kind of person so you can have such hobbies হেনুকা টাইপ এটা ইন্টারেস্ট হিচাপে portray কৰিব পাৰে যে I love interacting with new people so মোৰ কামৰ ক্ষেত্ৰতো মই বহুত এনেকে মানুহ লগ পাই থাকো মানুহক বিভিন্ন ক্ষেত্ৰত হেৰি কৰো হেনুকা টাইপ চান্স পালে কৈ দিব পাৰিব ন Sure, sir. Yes. চিন্তা কৰিবচোন কথাটো Sure, sir. Thanks. তাৰপিছত number 6ত you can go for your work experience if any but এইবিলাক বস্তু মানে it should not take মানে too long মানে hardly 3-4 sentenceত বস্তুটো sum up কৰিব চেষ্টা কৰিব লাগে ঠিক আছে যে I am Amuk I belong to this district I have done my BA or BSc or BTech or whatever from this university MA from or MTech from this my hobbies are XYZ Z hoy my work মানে I have worked in this organization in this capacity so that is how you মানে you give your introduction and মনত ৰাখিব আপুনি যেটো বস্তুৰ ওপৰত কোৱেশ্চন সুধাটো বিচাৰিছে সেই এৰিয়াটো স্ট্ৰেছ কৰিব যেনেকে ধৰক এই হবিজৰ কথাটো ক'লো some of you might be like আমাৰ অভিষেকে ক্ৰিকেট খেলি ভাল পায় অভিষেকে ক'ব এটো কথা আছে yeah I play cricket is my মানে cricket is something I have followed and played since my childhood so it is very close to me এনেকা টাইপ কে ক'ব যাতে they ask you questions on that আৰু you will be comfortable on that সময়টো যাব হয় না বুজিছে না অভিষেক হয় স্যার so হেনেকে ক'ব আপুনি আৰু অসমীয়াত হলেতো অসমীয়াত এই গোটেইখিনি কথাই অসমীয়াতে থাকিব মানে চাওক আপুনি এজন সিভিল সার্ভেন্ট হিচাপে গৈ আছে বা প্ৰসপেক্টিভ সিভিল সার্ভেন্ট হয়নে নহয় হেতু চাবলৈ গৈ আছে সো আপোনাৰ কথা কিছুমান বস্তু থাকিব লাগিব আপোনাৰ মানে কিছুমান কন্ডিশনস ফুলফিল হ'ব লাগিব আপুনি মানে যাতে ড্ৰেগ নকৰে কথাবিলাক টু দা পইণ্ট ক্লিয়াৰ ক'ব পাৰে হা সিম্পল ৱেত ক'ব পাৰে তেওঁলোকক একো এক্সট্ৰা অৰ্ডিনাৰী মানুহ নালাগে তেওঁলোকক অৰ্ডিনাৰী নৰ্মেল মানুহ লাগে
এনেকুৱা নহয় যে মানে এক্সেপচনেল মানুহ বিচাৰি থকা নাই আমাৰ নিচিনা মানুহে উইথ মানে নৰ্মেলি আমাৰ এতিয়া ধৰক মানে যিটো আমি এইজ গ্ৰুপত এইটোত আৰু যিখিনি মানে এটা হেৰি হিচাপে লাগে সেই বস্তুখিনি থাকিলে হ'ল চ' এইখিনি কথা ক'লে মোৰ মতে ইন্ট্ৰডাকশ্যনটো আপোনাৰ মানে ইউ কেন পুট ইট ইন এ ভেৰি প্ৰিচাইজ এণ্ড চিম্পল ৱে এণ্ড ডেট উইল দুটা কথা তেওঁলোকৰ সময় নষ্ট নকৰে আৰু তেওঁলোকক এটা অপৰচুনিটি দিব আপোনাৰ বিষয়ে আৰু মানে সুধিবৰ কাৰণে বুজি পাইছেনে কথাটো So you will start with your name, you will start with where you come from, you will go for your educational qualification, hobbies, work experience. এই পাঁচটা কথা দিয়ে আপনি introduction complete কৰিব পাৰে Are you clear? Yes, sir. Yes, sir. Sir, বুজিলো। Suruz, are you with us? Yes, sir. Any question? Any doubt? So, I have a simple doubt, sir. मतलब, sir, আপোনাৰ যদি এতিয়া আপুনি এই wordটো কৈছে narcissist বা bragging. So, এই bragging যোনটো আপোনাৰ এতিয়া what is the level I should be maintaining? Because Okay, I get it. You should not say that you were the topper of this batch, but you will obviously say ki I have done my postgrad from IIT Bombay. That is not a bragging, that is a fact. okay. But if you are trying to emphasize ki I was this rank in JEE or that position or I was batch topper or gold medalist, these are not their concern. Understood. Okay. Okay. You be specific, be precise with your qualifications, be precise with your work, whatever work experience you are having. Okay. মানে যেটো লাগে আপোনাক জানিবৰ কাৰণে যেটো লাগি হয় তাৰ পিছত যদি ইন্টারজেক্ট কৰি আপোনাক খুধে if they ask you ki okay what was your rank or what, then you say it very humbly. You should wear these things very lightly on yourself. Yes. True. বুজিছো sir. আৰু কাবাৰ কিবা নন্দিতা any problem? Sir, নাই problem. Sir, no হেৰি কি কয় হবিজত এইটো যে স্যাৰ মই মানে মোৰ কুকিং বা মানে ৰন্ধা বঢ়াত মানে ধৰক মোৰ স্যাৰ ইন্টাৰেষ্ট আছে সেইটো মই ক'ব পাৰিম ন স্যাৰ পাৰিব কিন্তু ছোৱালী মানুহৰ কুকিং ক'লে এটা প্ৰবলেম হয় কি যে আপুনি কুকিং হবি নহলেও কুকিং কৰিব লগা হয় ঘৰবিলাকত বুজি পাইছেনে কি কৈছো মই আমাৰ সোশ্যাল ষ্ট্ৰাকচাৰটো এনেকুৱা হয় যে মাইকী মানুহৰ কুকিংটো এটা ইভেন্চুৱেলিটিয়ে হয় সো কুকিংৰ বাহিৰেও বেলেগ কিবা এটা যদি আছে ক'ব আপুনি কুকিং কৰি কৰি ভাল লগা হৈ গ'ল সেনেকুৱা টাইপ হয় ন সেনেকুৱাও হয় কিন্তু ধৰক মানে জেনাৰেলি কি হয় সেইটোৱে কথা যে হবিটো যিটো এনেকুৱা বস্তু এটা যেটো নকৰিলেও হয় কিন্তু কৰে আউট অফ প্যাশন গম পাইছে নাই সো মানে এইটো মই কোৱা নাই কিন্তু বহুত আগৰ মানে আমি UPSC ক্ষেত্ৰতো মানে জেনাৰেলি শুনা হয় যে ছোৱালী কুকিংটো ক'বলৈ সাজেষ্ট নকৰে কিন্তু কয় বহুতে কয় কিন্তু আৰু হেতু ভালকে কেৰিও কৰিব পাৰে কথাটো কিন্তু হেতুৱে বুজিছে ন আমাৰ সোশ্যাল ষ্ট্ৰাকচাৰটো যেটো হয় ন যে ঘৰত যেটো পৰিস্থিতি বা মানে 90% অফ ওমেন আৰ কুক না 90-95% হ'ব হয় স্যার বুজিছো সো হেতুৱে আপুনি মানে ইউ আর লাইক ফাইন্ডিং এ ইজি ওয়ে আউট হেনেকুৱা টাইপ হৈ যাব নালাগে আৰু ঠিক আছে স্যার কিন্তু হবিটো মোৰ মতে ক'ব লাগে কিয় হেতুত অকমান ইন্টাৰেষ্টিং হলে যদি থাকে মানে then that gives opportunity for them to ask এনেকুৱা হ'ব নালাগে মানে তেওঁলোকে আপুনি ক'লে ইন্ট্ৰডাকচন আৰু তেওঁলোকে একো কোৱেশ্চনে নাপায় সুধিবলৈ বুজি পাইছে না হেনেকুৱা হ'ব নালাগে be little bit interesting yeah Suruz you have anything to say Yes, sir. Sir, মানে মোৰ আপোনাৰ যদি মোৰ হবি হবিৰ কথাটো উলিয়াইছে সো মোৰ হবিজৰ ভিতৰত স্যাৰ মই আপোনাৰ ৰিসেন্টলি এটা লাইক পাষ্ট 1 ইয়াৰত মই এটা মানে ইনস্ট্ৰুমেন্ট প্লে কৰিব কাৰণে চেষ্টা কৰি আছো বা অলপ সলপকে মই জানা হৈছো যে আপোনাৰ ইনস্ট্ৰুমেন্টৰ নাম কয় স্যাৰ ইকুইলেলে আপুনি শুনিছে চাগে গিটাৰৰ 6ডাল ষ্ট্ৰিং থাকে ইকুইলেলে 4ডাল ষ্ট্ৰিং থাকে বেসিক্যালি ইট ইজ ইজিয়াৰ ভাৰ্সন অফ প্লেইং কাইন্ড অফ এন গিটাৰ সো এতিয়া স্যাৰ সেই বস্তুটোৱে আপোনাৰ সাপোজ মই ইকুইলেলে শব্দটো কৈ দিয়াৰ লগে লগে seems fancy little bit মানে ট্ৰেডিশনাল নপৰিব নেকি স্যাৰ এনেকুৱাও লাগে আৰু ইন ডেপথ কিবা গলে হেতু ইনস্ট্ৰুমেন্টৰ ওপৰত মানে মই জ্ঞানটো দিব পাৰিম বা জ্ঞান এটা আছে অলপ সলপ বাট
বাট মিউজিকেল নোটছৰ কথা সুধি দিলে বা আপোনাৰ সেনেকুৱা কুৱেশ্যনৰ ফালে গুচি গ'লে দেন ইট উইল বি ডিফিকাল্ট ফৰ মি টু জাষ্টিফাই কি মই এটা ইনষ্ট্ৰুমেণ্ট ভাল পাওঁ বা বজাওঁ বুলিও কৈ আছো এণ্ড চাইমultaneously মই মোৰ দেৰ ইজ নট পাৰ্টিকুলাৰ নলেজ about the entire area of music. So what should be the more presentable way to present this type of মানে এইটো ক'ব পাৰা যে I have been pursuing this hobby not since long time, but since the last 1 year I have been trying this new instrument and I'm finding solace in it. I'm liking the thing. So it is a ongoing process where I am learning আৰু এইটো মানে শিকি আছে ভাল লাগি আছে এনেকুৱা টাইপ হৈ আছে আৰু বস্তুটো correct মানে যদি বোলে আপুনি 10 বছৰৰ পৰা শিকি আছে তেতিয়াতো you are bound to know the things আৰু eventually গমেই পালে হয় আজি যদি আৰু 5 বছৰ আপুনি শিকে কিন্তু right now you are pursuing a hobby like that হেতু আপোনাৰ ধৰক হেতু জিটি কোৱেশ্চন হ'ব পাৰে মানে মিউজিকৰ ফালে যাব পাৰে কোৱেশ্চনটো যে মানে other aspects আপুনি অকল বোলে হেতু ইনস্ট্ৰুমেন্টৰ কথাই বুলি নহয় ন ইন জেনাৰেল মিউজিকৰ কথা সুধিব পাৰে আপোনাক সো হেতু যদি কৰে তেতিয়ালে হেতু সমান প্ৰিপেয়াৰ বা হবিটো এনেকুৱা বস্তু মানে এটো এতিয়া প্ৰিপেয়াৰ কৰা বস্তু নহয় আপুনি অলৰেডি থাকে ন হয় হয় either you have it or you don't yes so for example the hobbies like reading books can be justified because মই পঢ়ো কিতাপ মই জানো মানে ভালে হন মোক যে কয় যে পাঁচখন নভেলৰ নাম কোৱা বা পাঁচটা অথৰৰ নাম কোৱা I will be easily at least tell them in and then and there itself so it becomes more justifiable like I have justified what I have told but এনেকুৱা বস্তু বিলাকত আপোনাৰ it seems interesting but এতিয়া আপোনাৰ যেনে ক'লো যে মিউজিকৰ ফালে বস্তুটো গুছি যোৱাৰ লগে লগে মোৰ জাস্টিফাই কৰিব কাৰণ then and there it will be little bit difficult আৰু কি হয় জানে প্ৰবলেমটো হয় কি এতিয়া আপুনি ক'লে উকুলেলে মোৰ I have no idea suppose মই আপোনাৰ ইন্টাৰভিউ লৈ আছো তো মই কি সুধিম মই উকুলেলে কথা নুসুধো মই মিউজিকৰ কথা সুধিম exactly বুজিছে সো মানে কিন্তু আপুনি suppose reading fiction ক'লে it's highly likely that the interviewer reads fiction so question will be more considerate so এনেকুৱা কিছুমান কথা থাকে but এনেকুৱা মানে অকমান হাটকে টাইপ হবি ক'লে you should know about it yes so হেতু চাব ঠিক আছে তাৰপিছত yeah anything left I'm surprised why other people have not joined এই হেৰি নন্দিতা এখন চালে না এনইপিৰ মই যে দিছিলো আপোনাক চাইছো এনে আপোনালোকৰ কিবা আহিছে নে কিবা এনইপিৰ ৰিপৰ্ট কিবা মানে কলেজত বা স্কুলত এনেকুৱা আপোনালোকৰ হেৰি প্ৰাইমাৰী মানে সেকেন্ডাৰী হয় স্যাৰ আহিছে কিছুমান বস্তু ইমপ্লিমেন্ট হৈছে সো সেইবিলাক উঠিব আপোনালোকৰ যিখিনি টিচাৰ বা একাডেমিক বেকগ্ৰাউণ্ডৰ মানুহ আপোনালোক সুধাৰ পুৰা চান্স আছে সো ইউ প্ৰিপেয়াৰ দ্যাট বেকে মানে সেইখিনি আৰু টিচাৰ লৈ প্লে কি আছে টিচাৰ এডুকেশ্যন লৈ কি আছে বেসিকটো এইখিনিটো জানে এইখিনি যিখিনি জেনাৰেলটো সবে জানে যে ষ্ট্ৰাকচাৰটো চেঞ্জ হৈছে কিবা কিবি বাকিটো নীতি-কৃতি বিলাকটো কিছুমান থাকিব ন মই পঢ়া নাই গোটেইখন নে ওপৰে চাইছিলো চাব লাগিব ওকে এতিয়া তাৰপিছত আৰু এটা কোৱেশ্চন থাকে why do you want to join civil services do you want to join civil services so এইবিলাক কোৱেশ্চন মানে জেনাৰেলি দেখা যায় এনেকুৱা টাইপ কোৱেশ্চন এনেকুৱা টাইপ লাইনতে আহে আৰু তেওঁলোকেও জানে যে আপুনি এন্টিসিপেট বা যোন সিৰিয়াস ষ্টুডেন্ট তেওঁলোকে এন্টিসিপেট কৰি অলপ হলেও প্ৰিপেয়াৰ কৰিছে এটা তাতে দুটা কথা আহে যে somebody has done it from his heart আৰু কোনোবাই ধৰক মনত ৰাখি পেলাই আহিছে জাস্ট কাৰণ যদি আপোনাৰ ইন্টাৰনেলাইজ নহয় আপুনি যদি হেতু বস্তুত বিশ্বাস নকৰে তেতিয়াহলেতো আপোনাৰ কথা কওঁতে ওলাই যাব ন so they will try to catch that ki okay na e prepare kori ahi he koise kotha so question bilak okoman ifalke twist kori dibo pare kotha bilak jate mane made up type na lage mane buji paise ne kotha to
So you have to be careful about it while presenting your answers. It should appear that it is naturally coming from you, even though you are preparing, and prepare you must. Karon আপোনালোকে যদি extempore হিচাপে যায়, then you will really mess it up. মানে এইবিলাক বস্তুত মানে you have to prepare. You have to know certain things about it. So why do you want to join civil services? Abhishek, আপোনাক যদি সুধে কি ক'ব? হয় স্যার উম, মই মানে স্যার যেটো ফার্স্ট যেটো ইনক্লাইনেশন মানে আপোনাৰ সিভিল সার্ভিসৰ প্ৰতি মই যেতিয়া মানে স্যার এৰাউন্ড ক্লাস 6-7 মানত আছিলো তেতিয়া মানে মোৰ স্যার বহুত ফেসিনেশন হয় যেতিয়া আপোনাৰ এই গাড়ী মানে গাড়ীবোৰ যায় মানে য'ত আপোনাৰ ডিসি বা তেনেকুৱা থাকে ৰেড লাইট জ্বলি থাকে বা বহুত মানে মানুহে এটো ৰেসপেক্ট কৰে তো তেতিয়াৰ পৰা মানে স্যার সেই ইন্টাৰেষ্টটো আহিছিল যে বস্তুটো আচলতে হয় কি তাৰপিছত যেতিয়া মই স্যার মানে মই মেট্ৰিক পাস কৰিলো আৰু যেতিয়া মই হাই সেকেন্ডাৰীত আছিলো তেতিয়া আমাৰ মানে জুনিয়ৰ কলেজত ইয়াৰ ওপৰত এজন মানে মই নামটো পাহৰিছো মানে তেওঁ এসিএস অফিচাৰ আছিলে তেওঁ আহিছিলে আৰু মানে তেওঁ এটা স্পিচ টাইপত দিছিলে তেতিয়া মানে স্যাৰ সেই বস্তুটোৰ প্ৰতি মোৰ মানে ইন্টাৰেষ্টটো বহুত বেছি বাঢ়ি গ'ল আৰু যেতিয়া গ্ৰেজুৱেচনত আছিলো তেতিয়াতো স্যাৰ মই যাতে মোক পিছলে হেল্প হয় সেইকাৰণে মই পলিটিকেল সায়েন্সত গ্ৰেজুৱেচন কৰিলো আৰু সেইটো স্যাৰ খুব সুন্দৰ। আপুনি যিটো কথা কৈছে একদম শুদ্ধ আৰু হেতু একদম coming from your heart, হেতু হয় স্যাৰ মানে genuineness দেখায়। ওকে, এতিয়া আমাৰ কথা হল আপুনি এটো এনসাৰটো আৰু অকন ভাল কৰিব পাৰো নেকি? আৰু অকন ভাল কৰিবলৈ হলে কি হয় যে আমি এথিক্সত পঢ়িছিলো, মনত আছে নে? বস্তুবিলাক মানে কি হয়, এটা ক্যাব বুলি এটা বস্তুত পঢ়িছিলো, মনত আছে নে? কগনিশন, এফেক্ট আৰু বিহেভিয়াৰ। হয় স্যাৰ মনত আছে নে কিবা? বহুদিন হৈ গ'ল ন এথিক্স পঢ়া। তো কি হয়, আচ্ছা সব বস্তুৰে এটা কগনিটিভ এলিমেন্ট থাকে, এটা এফেক্ট এলিমেন্ট থাকে। বিহেভিয়াৰটো বাদ দিয়ক, এফেক্ট মানে আমাৰ ইমোশনাল। আপুনি যেটো কথা কৈছে এটো ইমোটিভ মোটিভেশন বা ইমোশনাল যেটো কানেক্ট কৰিব পাৰিছে আপুনি, ঠিক আছে? আপোনাৰ justification is leaning towards your emotions, and that is good. You should be emotionally connected to something to actually do justice to that. There is no wrong in that. It is একদম perfect reason, but hetu number one reason hobo nalage at this age. আপুনি যদি এই এনসারটো 16 বছৰ হৈ থাকোতে দিলে হয় তেতিয়া হলে আপুনি ফুল মার্কসে পালে। কিন্তু আজিটো আপুনি you have passed graduation, you are doing a job. Now your answer has to be a little bit more refined. এটো এলিমেন্টটো থাকিব, কিন্তু তাৰ লগতে আমাৰ কগনিটিভ এলিমেন্টটো থাকিব এনসারটোত। কগনিটিভ মানে কি? based on our understanding, আমি শিকি পেলাই যেটো গম পাইছো যে সিভিল সার্ভিস কি হয় সেটোৱে আমাক মোটিভেট কৰিছে। মোৰ সৰুৰ পৰা এটা ইনস্পিৰেশন বা সৰুৰ পৰা মই এটা হেৰিটো দেখি ফ্যাসিনেটেড হৈছিলো, কিন্তু তাৰ লগতে মই কিছুমান বস্তু এতিয়া গম পাইছো through my knowledge বা through my মানে experience, which makes me feel that yeah, this is the right thing for me. এটো কেনে কম আহিব? নয়ন কি আছিল, কিবা ক'ব আছিল? হয় স্যার, এইটো প্ৰশ্ন মোক এজ ইউজুৱেল যোৱা বছৰো মানে লাষ্ট টাইম সুধিছিলে। সুধিছিল So, আপোনাক? স্যার সুধিছে স্যার। আচ্ছা, কি মোক ক'লে সুধিছিলে আপুনি? after working for 10 years in banking sector, why you want to jump over to civil services? Why? I told that like after working for 10 years in the rural sector, I have been influenced by the people working for the people, and I have seen the real life scenario of the rural people. I've seen their trouble, I've seen their misery, I've seen how they live. Because being a banker, I often go to field visits. So this motivated me to appear for the exam, to clear it. And here I'm sitting for the interview. Moreover, I was in the last LAC election, I was working under DC Shri Gautam Talukdar, and I was very much influenced on how he handled the entire election procedure. And this finally led me take this decision. Okay. তাৰ পৰা মানে কি ৰিঅ্যাকশন দিলে তেওঁলোকে? একোটো ৰিঅ্যাকশন নিদিয়ে। তেওঁলোকে ওকে বুলি কৈছিল স্যাৰ। ওকে, they were nodding their heads sir. ওকে বেছি খুদা নাই স্যাৰ। নাই, তাকে এই কোৱেশ্চনটো থাকে, এইটো ইয়াত বুলিয়ে নহয়। মানে এইটো এটা বহুত ট্ৰিকি কোৱেশ্চন হয়।
মানে মানুহে এইটো কুৱেশ্যনৰ কাৰণে মানে এনেকুৱা মাথা ঘুমাই নহয় আমাৰ মানে ইউপিএছচিটো মানে মানে মানুহ মানে দে বিকাম সামথিং এলছ মানে কিছুমান এনচাৰ কৰোতে কৰোতে মানে মই এইটো কথা এইটো কাৰণে কৈছো আপুনিতো বহুত ভালকে এনচাৰ দিছে অভিষেকেও ভাল এনচাৰ দিছে দেট ইজ এ জেনুইন এনচাৰ কিন্তু বহুতে এনেকুৱাকে পৰ্ট্ৰে কৰে যে মানে ই মানে বাবা আমতে একদম মানে আন্না হাজাৰে টাইপ মানুহ মানে দেশ উদ্ধাৰ কৰি দিব সেইটো কাৰণে সেইটো অপৰচুনিটি লাগে যেন মানে ৰখিহে আছে আপোনাক দেখে মানে ইমান দিনে মানে দেশৰ লছ হৈ আছে আপোনাক নামাতাৰ কাৰণে তো সেনেকুৱা টাইপ মানে যে এই ছ'চিয়েল চাৰ্ভিচ মটিভ বা সেইবিলাক প্ৰথমতে কৈ নিদিব ইট ডাজন্ট লুক জেনুইন আপুনি যিমানে হেৰি নকওক নহয় আপুনি যদি কৈ দিয়ে যে আই ৱান্ট টু ডু ছ'চিয়েল চাৰ্ভিচ ফৰ দ্য কাণ্ট্ৰি I want to check corruption. I want to check the wrongs. It appears childish. তাতকে এইটো এনসাৰ বেটাৰ এতিয়া যেটো অভিষেকে দিলে বা কিন্তু হেৰিটো দিছে এতিয়া অভিষেক কিবা ক'ব আছিলে স্যাৰ মই যেটো কথা ক'লো মানে মোৰ মানে ক্লাছ 7 8 মানৰ হেতু মই ফাৰ্স্ট কৈ পেলাই হেতু স্যাৰ এন্ড আপ কেনেকে কৰিম মানে অকন কৈ দিব নি মই গোটেই আপোনাৰ আমি এতিয়া এনসাৰটো আহা নাই আমি আলোচনা কৰি আছো আপুনি এনসাৰ পাই হয় স্যাৰ ঠিক আছে সেইটো মই হেতুৱে ক'লো যে আমি আপোনাৰ এনসাৰটোতো এই ইমোটিভ এলিমেন্টটো ষ্ট্ৰং আছিলে আৰু নয়নৰ এনসাৰটোতো ইমোটিভ এলিমেন্টটো ষ্ট্ৰং আছিল কিন্তু আমি তাতে অকমান কগনিটিভ এলিমেন্টটো এড কৰি দিলে এনসাৰটো অলপমান হলিষ্টিক হৈছে গম পাইছে সো হয় সেইটো স্যাৰ কাৰণে প্ৰথমতে আমি এইটো কথা ক'ব নালাগে যে উই ৱান্ট টু ডু ছ'চিয়েল চাৰ্ভিচ সেইবিলাকটো এভয়েড কৰিব মই এইটো কাৰণে কৈছো যে নন্দিতা মনত ৰাখিব যে একদম দেশ উদ্ধাৰ কৰিম বুলি কৈ নিদিব কিন্তু হয় হয় মানে সেই টাইপৰ মানে ইমোশনেল এপিল এটা কৰি নিদিব সেনেকুৱা টাইপ যে মানে প্ৰব্লেম হৈ আছে সো আই ফিল লাইক আই কেন ডু জাষ্টিস টু দ্য পিপল সেনেকুৱা টাইপ মানে ইউ আৰ দ্য মেছিয়া সেনেকুৱা টাইপ এটা ইমেজ চাব লাগে কোনেও ডাইৰেক্টলি নকয় দিয়কচোন আই এম দ্য মেছিয়া বুলি বাট কিছুমানে কয় বুলি যে আই ৱান্ট টু ডু পাব্লিক চাৰ্ভিচ মানে এনেকুৱা টাইপ মই সৰুৰ পৰা এইবিলাক কৰিবলৈ মটিভেটেড এনেকুৱা নহয় একচুৱেলি যিমানে নকওক সঁচা কথা হৈছে কি যে এটা আমাৰ চেলফিছ ৰিজন আছে আমাৰ কি আমিও যেতিয়া হেৰি কৰিছিলো এইটোৱে যে পাৱাৰ এট্ৰেক্টছ হয় নাই প্ৰেষ্টিজে এট্ৰেক্ট কৰে পাৱাৰে এট্ৰেক্ট কৰে দেখি ভাল লাগে ন পাত্তা দিয়ে বাকী চাকৰি বিলাক আপুনি যিমানে দৰমহা পাওক মানুহে পাত্তাই নিদিয়ে হয় নাই ইয়াত আপুনি ইভেন ইফ ইউ আৰ মানে হেৰিয়ত জাষ্ট সোমায়ে আপুনি এচিএছ মানে ইচি হিচাপে যেতিয়া সোমাব ইলেকশ্যন কমিশনাৰ কি কয় ইএচি হিচাপে তেতিয়াই আপোনাৰ ডিষ্ট্ৰিক্টত প্ৰমিনেণ্ট মানুহ হৈ যায় হয় নাই চ' দেট ইজ দ্য ৰিজন বাট ডোন্ট চে দেট সেইটো নিজে জানি ল'ব বাট ইউ শুড নট চে দেট মানে ইয়াত ৰিতিস্মিতা কিবা ক'ব Sir, good evening. গুড ইভিনিং Sir, আপোনাৰ এইটো যি কুৱেশ্যন মই মানে মনত আহি আছে এটা এনচাৰটো ক'ব পাৰো নেকি মোৰ পিনৰ পৰা কওক স্যাৰ মোক যদি সোধে এইটো কুৱেশ্যন ক'ব বিচাৰো যে মোৰ দেউতা যিহেতু মানে এডমিনিষ্ট্ৰেশ্যনত ৰিলেটেড আছিলে মানে হি ৱাজ নট এ চিভিল চাৰ্ভেণ্ট ন কিন্তু এডমিনিষ্ট্ৰেশ্যন ৰিলেটেড আছিলে আৰু তেওঁ মানে বহুত মিটিং কৰিছিলে আগতে এইবিলাক চিভিল চাৰ্ভেণ্টছৰ লগত চ' তেওঁ মোক খুব মটিভেট কৰিছিলে সৰুৰে পৰাই যে এনেকুৱা হ'ব লাগে অফিচাৰ এনেকুৱা তো সেইটো মানে তেতিয়াৰ পৰা মোক মই মানে এটা সপোন দেখুওৱা নিচিনা কৰিছিলে যে এটা চিভিল চাৰ্ভেণ্ট হোৱাটো দৰকাৰ তো তেতিয়াৰ পৰাই মই সপোনৰ পিছত দৌৰি আছো আৰু এতিয়া হয়তো ইণ্টাৰভিউ ষ্টেজলৈ আহি পাইছো আৰু চ' চিভিল চাৰ্ভেণ্ট হ'ব বিচৰা এটা হ'ল যে এইটো মোৰ ড্ৰিম জব হয় আৰু এতিয়া ৰিচেণ্টলি যিহেতু মই মানে ৰুৰেল এৰিয়াত চাকৰি কৰি আছো চ' ৰুৰেল এৰিয়াৰ প্ৰব্লেমবিলাক মই দেখি পাই আছো আৰু যিহেতু মই স্কুলত চাকৰি কৰো আৰু স্কুলৰ যিবিলাক প্ৰব্লেমছ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰব্লেমছ ইলেক্ট্ৰিচিটি প্ৰব্লেমছ ক্লিনলিনেছ বা যিখিনি সৰু সুৰা মানে যিখিনি আমাৰ কাৰণে দৰকাৰ আমি বুজি পাইছো আমি গুৱাহাটীত থাকি পেলাই আমি সিহঁতে কিখিনি পোৱা নাই সেইটো আমি বুজি পাইছো সেইখিনি যদি কাম কৰিব পাৰো that is why I want to become a civil servant আৰু তৃতীয়তে মই ক'ব বিচাৰো যে গভৰ্ণমেণ্ট অফিচবোৰত যিবিলাক মানে লোকেল মানে লেমেন কমনাৰ্ছবোৰৰ যিটো হেৰেছমেণ্ট মানে ৱেইটিং পিৰিয়ড কোনো মানে টাইম হেৰি নাই কামটো কৰিবলৈ মানে পিছে পিছে দৌৰিব লাগে এটা চিম্পল এটা এলডি মানুহ এটা মানে ইমান মানে খটুৱাই আপোনাক টাইম নিদিয়ে মানে চ' সেইটো যদি কিবা অলপ চেঞ্জ কৰিব পাৰো চ' দেট ইজ ৱাই আই থিংক আই ৱান্ট টু বি এ চিভিল চাৰ্ভেণ্ট এক নম্বৰ আৰু 2 নম্বৰটো ক'ব 3 নম্বৰটো নক'ব এক সেইকাৰণে নম্বৰতে সুধিলো ছাৰ এইটো এক নম্বৰত যিটো ক'লে সেইটো সেই আমাৰ অভিষেকতে কোৱা কথাটোৱে যে ইনস্পায়াৰ্ড মটিভেটেড যিখিনি কথা আহিলে ছেকেণ্ড আপুনি আপোনাৰ লাইফ এক্সপিৰিয়েঞ্চৰ পৰা আপুনি শিকিছে যে ইয়াৰ চিভিল চাৰ্ভিচ কেন বি এ অপৰচুনিটি ফৰ মি থাৰ্ডটো আপুনি অকমান মানে সেইটো আপোনাৰ
মানে that is beyond your pay grade কি আপুনি এটা চিষ্টেমক চেঞ্জ কৰা কথাটো কাৰণ এতিয়াও আমাৰ মানে অফিচ এটা ডিসিএ চেষ্টা কৰি কৰি পাগল হৈ যায় মানুহকেইটা নাহে অফিচলে কৰাপশন হেৰি বাদ মানে প্ৰেক্টিকেল যেটো কথা কৈছো যে এতিয়া আমি সিস্টেমৰ বাহিৰত থাকি এনেকুৱা আমি ভাবিব পাৰো যে একচুয়ালি গৈ পেলাই বা সেই IAS ACS কিটাই কষ্ট নকৰে কাৰণে হিয়তি এনেকুৱা কৰি আছে এনেকুৱা নহয় বহুত সিস্টেমিক ফ্ল আছে মানে অফিস প্ৰসিডিউৰৰ ইস্যু আছে এবিলাকৰ কাৰণে হয় সো সিস্টেমিক ইস্যু মই হেতুৱে কৈ আছো যে সিস্টেমিক ইস্যু ঠিক কৰিম বুলি নকব কিছুমান সিস্টেমিক ইস্যু থাকে ন সিস্টেমিক ইস্যু মানে বুজি পাইছে নাই corruption স্যার বুজিছো হয় lack of discipline স্যার কিন্তু আপুনি যে আমাক এথিক্সত শিকাইছিলে যে ওয়ার্ক কালচাৰটো চেঞ্জ কৰিবলৈ আমি কিবা কৰিব লাগে যেটো মানে এথিক্সত লাগে হেতু মেইনছত লাগে হেতু আমি তাত ইন্ডিভিজুয়াল সিভিল সার্ভিস হিচাপে নহয় আমি সিভিল সার্ভিস এজ এ ইনস্টিটিউশন হিচাপে কৈ আছিলো তেতিয়া এনসার যেতিয়া লিখি আছিলো যে ওয়ার্ক কালচাৰ ঠিক কৰিব লাগে এবিলাক হয় বাট আপুনি আপোনাক যেতিয়া কাইলে ইন্ডিভিজুয়ালি মাতি পেলাই সুধিব তেতিয়া আপুনি এনসার বিলাক দিওতে আপুনি প্ৰ্যাকটিক্যাল এসপেক্টটো চাব লাগিব যে আপুনি কি হয় আপুনি আপোনাৰ ওয়ার্ক হেৰি ডমেইনটো কোনখিনি থাকিব আপুনি ইমানটোলে ক'ব পাৰে যে এটলিষ্ট মোৰ মেন্ডেটত থকা সেইখিনি অকমান মই হেৰি কৰিম কিন্তু তথাপি ইন্টাৰভিউত ইউ এভয়েড এড্ৰেছিং সিস্টেমিক ইস্যুস বুজি পাইছেনে কি কৈছো মই কথাটো যে কিছুমান আমাৰ মানে সিস্টেমত প্ৰবলেম কিছুমান আছে ন এই সিস্টেমিক ইস্যুস বিলাক চেঞ্জ কৰিবলৈ হলে এটা আমি সদায় এবিলাক যেটো ইনস্টিটিউশনাল এপ্ৰোচ এটা ল'ব লাগে এলা আমি পঢ়িছো আগতে পলিটিক্সত এটো ইন্ডিভিজুয়াল এপ্ৰোচ নহয় যে আমি এতিয়া ধৰক ৰিফৰ্মস কৰিলো আৰটিআই আনিলো আমাৰ ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি কাৰণে আমি বিভিন্ন মেকানিজম সিটিজেন চাৰ্টাৰ আনিলো এইবিলাক কি হয় এইবিলাক কোনোবা এটা ইন্ডিভিজুয়ালে কৰা বস্তু নেকি নহয় সিস্টেমটোৱে কৰিছে হয় না আজি ৰেসপন্সিভ নোহোৱাটো আমি গুড গভৰ্নেন্সত এটা বস্তু শিকিছিলো মনত আছে না ৰেসপন্সিভনেস যে how responsive is the government towards your problem so responsiveness is the issue আজি আপুনি যেটো কথা কৈছে হেতু problem to কি problem of lack of responsiveness হয় না হয় স্যার so এই বস্তুটো সিস্টেমিক ইস্যু এটা হয় so আপুনি যেতিয়া আপোনাক খুদিব এটো এটা রুল বনাই লওক যে মানে it is a thumb rule in the interview I will not say anything that will supposedly may mean that I can bring systemic changes এটো নকৰিব বুজিছে না একদম থাম্ব রুল হয় এটো মানে আমি আতৰৰ পৰা দেখিবলৈ ইজি হয় শুনিবলৈ ইজি হয় কিন্তু প্ৰ্যাকটিক্যালি যেতিয়া মানে বস্তুটো ইন্টাৰভিউত হেৰি হয় এটো মেনেজ কৰিলে বহুত দিগদাৰ হৈ যাব কাৰণ আপোনাৰ লিমিটেশনস বিলাক দেখাই দিব তেতিয়া আপুনিটো জবটোৰ মেন্ডেটটো নাজানে সো হেতু নকোৱাকেও আমি এভয়েড কৰি চলিব পাৰো কিন্তু এথিক্সত আমি কিয় কৰিছিলো কাৰণ এথিক্সৰ পেপাৰখন এজন ইন্ডিভিজুয়াল সিভিল সার্ভেন্টে কি কৰিব কেনেকুৱা টাইপ নহয় মনত ৰাখিব কেনেকৈ হয় যে ওকে যে এটো হৈ আছে কৰাপশন কেনেকৈ নাইকিয়া কৰিব তেতিয়া আপুনি এজ এ পাৰ্ট অফ ইউৰ ইনষ্টিটিউশন বা আপুনি এজ এ পলিসি মেকাৰ যদি কোনোবা এজনে কৰিব লাগে বা যেতিয়া কেস ষ্টাডিৰ ক্ষেত্ৰত আহে কেস ষ্টাডিৰ ক্ষেত্ৰত আহিলেও তেতিয়াও আপোনাৰ লিমিটেশনস বিলাক গুৰুত্ব দি পেলাই আমি এনসাৰ বিলাক কৰো you are placed in a position যত এনেকুৱা হয় কি কৰিব লাগে সো তেতিয়া হেতু সিচুৱেচন আহিছে হেতু কাৰণে আপুনি ডিসি হৈ আছে তেতিয়া কৰিছে বা সেই লিমিটেশনস খিনি লগত কিন্তু আপুনি এতিয়া মানে ইন্টাৰভিউ দিওতে হেতু একদম এবস্ট্ৰাক্ট হৈ যাব কথাটো আপুনি যদি হেতু কৰিবলৈ চায় কাৰণ আপোনাৰ কোড পোস্টিং দিয়ে কি ডিপাৰ্টমেন্টত দিয়ে কেনেকুৱা কেপাসিটিত দিয়ে এইবিলাকটো বহুত কথা থাকে ন নাই আপুনি হেতু যদি একদম কবই বিচাৰে তেলে কব যে মানে এটো ইমোশনাল হেৰিটো টানি দিব পাৰে যে মানে I had certain bad experiences in government office so I believe that being in the government can give me an opportunity to address some of those issues if possible হেনেকুৱা টাইপ কে আপুনি এড্ৰেছ কৰিব পাৰে কিন্তু ডাইৰেক্টলি যদি কৈ দিয়ে যে অফিচত মানুহ নাহে বা টাইমলি নহয় আমি পাই থাকো so I will try to হেতুটো there is a fallacy anomaly এটা আছে আৰ্গুমেন্টত আপুনি ধৰিব পাৰিছে না তো স্যার গম পাইছো গম পাইছে ন বাকি সকলে কি কয় কথাটো ধৰিব পাৰিছে না কথাটো স্যাৰ স্যাৰ ধৰিব পাৰিছো কথাটো উম স্যাৰ কওক। মই এতিয়া ভাবিছিলো এনেকে মানে মই নিজৰটো কথা কৈছো আৰু
তাৰপিছতে ছাৰ মানে আমি যেতিয়া মানে স্কুলত পঢ়ি আছিলো মানে তেতিয়া আমাতকে 3 বেটছমান বেটছৰ মানে চিনিয়ৰ এজন দাদা আছিলে। তাৰপিছতে আমি ধৰক কলেজ পাওঁতে তেখেতে মানে ACS পাইছিলে দেই। তেখেতক আমি স্কুলত পঢ়ি থকা পাছত একদম ওচৰৰ পৰা লগ পাইছিলো আৰু যেতিয়া তেখেতে ACS পালে তেতিয়া মানে আমিতো অলপ গাঁৱৰ জেগাৰ হয় আৰু তাতে মানে তেখেতক ইমান সম্বৰ্ধনা আৰু ইমান ধুনীয়াকে চবেই মানে আপোনাৰ আদৰণি জনাই আৰু তেখেতে মানে যিখিনি কথা ক'লে নহয় মানে সেই তেতিয়া মানে এনেকে এটা সপোন দেখিছিলো যে আমিওতো এনেকে হ'ব পাৰিম মানে। তাৰপিছতে ছাৰ কি হ'ল বহুত বছৰ তাৰপৰা বেলেগ কাৰণত পঢ়া শুনা ইয়াত গুচি গলো। সেই বস্তুটো মানে লাহেকে কিন্তু যে ভাবিছিলো সেইটো মানে ছাৰ সুপ্ত হৈ গ'ল আকৌ। তাৰপিছতে লাহেকে যেতিয়া মানে ছাৰ আকৌ পঢ়া শুনা কমপ্লিট কৰিহে আকৌ মানে চাকৰিত সোমালো তেতিয়া মানে ছাৰ স্কুলত গুণোৎসৱ আৰম্ভ হ'ল নহয়। হওঁতে মানে কি হ'ল আমাৰ মানে এক্সটাৰ্নেল হিচাপে প্ৰথমবাৰ আহিলে এজন ACS অফিচাৰ আহিলে, তাৰপিছত এগৰাকী এক্সাইজ ইন্সপেক্টৰ আহিছে, তাৰপিছত তাৰ পিছৰবাৰ আকৌ আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টত DC জন আহিছিলে মানে আমাৰ এক্সটাৰ্নেল হৈ। সেইকেইটা বছৰত মানে কণ্টিনিউচলি মই তেওঁলোকৰ মানে সেইখিনি একেবাৰে ওচৰৰ পৰা যেতিয়া দেখিলো মানে মোৰ সেই যিটো বস্তু ছাৰ মানে অলপ স্কুল লেভেল বা হায়াৰ ছেকেণ্ডেৰী লেভেলত যিটো বস্তু দেখিলো সেইটো মানে মোৰ পুনৰ আকৌ মানে মনলৈ আহিলে। মইতো যিহেতু অলৰেডি 6 years ধৰক এইবিলাক ফিল্ডত কাম কৰি বহুতখিনি এক্সপিৰিয়েঞ্চ গোটালো আৰু যিহেতু এইখিনি অকল এটা মানে চেক্টৰতহে কাম কৰি আছো ত' এইখিনি বস্তুকে মই যদি পুনৰ আকৌ ধৰক বেলেগ চেক্টৰত কাম কৰি এই মানুহখিনিৰ কাৰণে কাম কৰিব পাৰো এওঁলোকৰ নিচিনাকে ত' ছাৰ তেতিয়াৰ পৰা মই আকৌ মানে এইটোৰ কাৰণে প্ৰিপেয়াৰ কৰি এইটো লাইনত আহিম বুলি এতিয়া মই মানে আকৌ স্থিৰ কৰিলো। ছাৰ এনেকে পাৰিম নে ক'ব? তেনেকে পাৰিব ক'ব, সেইটোৱে ক'ব লাগিব। মানে মানে মই আপোনালোকক যিটো কথা মানে যিটো মই সেইখিনি বস্তুৱে আছে মই যিখিনি বিচাৰিছো আপোনালোকৰ কথাখিনিতো সেইটো বস্তু আছে যে দুটা বস্তু লাগে। মানে সেইটো আমি ইন্টাৰভিউত সেইটো ভগাই দিব নালাগে যে এটা ইমোটিভ এছপেক্ট এটা কগনিটিভ এছপেক্ট। আপুনি যিখিনি পিছৰ কথা ক'লে সেইখিনি কগনিশ্যনৰ কথা আহিলে। কগনিশ্যন মানে কি যে আমাৰ নলেজৰ পৰা আমি যিটো বস্তু শিকিলো, আমাৰ এক্সপিৰিয়েঞ্চৰ পৰা আমি যিটো বস্তু শিকিলো, আৰু ইমোচনটো কি যে আমাৰ মানে ফিলিংছ বিলাক ষ্টিমুলেট যিবিলাক বস্তুৱে কৰে সেইটো দি কৰে। এই দুইটা বস্তু মিলিয়েতো আমাৰ বিহেভিয়াৰ হয় নহয়, বা আমাৰ কিবা এটা বস্তুৰ প্ৰতি এটিটিউডটো হয়। So civil serviceৰ প্ৰতি আমাৰ attitude has been shaped both by our knowledge as well as by our emotions. So আপোনালোকে যিখিনি কথা কৈছে আমাৰ মানে জেনেৰেল টেন্ডেন্সিটো কি আমি অকল ইমোচনেল এছপেক্টলৈ যাওঁ। So আপোনালোকে যদি এইটো কথা কয় যে মানে বস্তুটো যে দিছ ইজ এ জব, যিটো আপোনাৰ হেৰিয়ৰ কথা মানে কিছুমান ক্ষেত্ৰত আপোনালোকে কৈছে কথাটো যে বেলেগ চাকৰি বিলাকত আমাৰ কি হয়, এতিয়া বেংকত চাকৰি কৰা আমাৰ নয়নতে ক'ব যে এটা টাইপৰে কাম। There is a monotony to it. ময়ো আগতে য'ত চাকৰি কৰিছিলো there was a monotony to it. But Yes, sir. civil service is the only place where you will get diversity. Diversity of job profile. কেনেকে আপুনি এখন ডিষ্ট্ৰিক্টত পোষ্টেড আছে, কোভিড হৈ গৈছে, আপুনি হৈ গৈছে ADC হেল্থ, ইউ আৰ ডিলিং উইথ হেল্থ। কিবা এটা ডিজাষ্টাৰ হৈ গ'ল, ক্ৰাইচিছ হৈ গ'ল, ডিজাষ্টাৰ মেনেজমেণ্টত গ'ল, ল এণ্ড অৰ্ডাৰ হৈ গ'ল, ল এণ্ড অৰ্ডাৰত গ'ল, কিবা ডেভেলপমেণ্ট প্ৰজেক্ট আহিল, প্ৰজেক্টত হ'ল, কাইলৈ ইলেকশ্যন আহিল, ইলেকশ্যন হ'ল। চ' ইট ইজ লাইক ইউ আৰ গেটিং ৰিজুভিনেটেড এভৰি নাও এণ্ড দেন। মানে আপোনাৰ সেই ছেইম মানে কেৰিয়াৰ সেইটো একেই হৈ নাথাকে। চ' দিছ ইজ দ্য অনলি জব দেট গিভছ ইউ ব্ৰেক ফ্ৰম দ্য মনটনি অফ দ্য নৰ্মেল জবছ। চ' সেইটো আপুনি কেনেকৈ গম পাইছে? বিকজ অফ ইউৰ নলেজ। আপুনি শিকিছে যে চিভিল চাৰ্ভিচ, আপুনি এই যে আজি ইণ্টাৰভিউ দিবলৈ পাইছে, আপুনি এটা চিলেবাছ কমপ্লিট কৰিহে এইখিনি পাইছে। চ' এইখিনিলৈকেতো আপুনি জানে, গম পাইছে যে চিভিল চাৰ্ভিচ কি হয়। ইমান যে ৱাইড GS-ৰ চিলেবাছ কিয় আছে? বিকজ ইট শ্ব'জ দেট ইউ নিড ডাইভাৰ্চিটি ইন ইয়ৰ এপ্ৰ'চ। ইকনমিও পঢ়িব লাগে, জিঅ'গ্ৰাফিও পঢ়িব লাগে, হিষ্ট্ৰীও পঢ়িব লাগে। কিয় লাগে? বিকজ আপোনাৰ জব প্ৰফাইলটো সেনেকুৱা হ'ব। Are you getting it? So diversity of the job is one of the strongest cognitive reason that should attract you. এক নম্বৰ কথা হয়নে? Right, sir. এইটো ক'ব প্ৰথম। ছেকেণ্ড ক'ব যে ইট গিভ sufficient financial sustainability. এইটোতো নেচেচাৰী হয় ন, এটা ডিচেণ্ট এমাউণ্ট অফ মানে লাইফষ্টাইল। এণ্ড হিয়াৰ আই এম নট অনলি টকিং এবাউট চেলাৰী, বিকজ কিছুমান ফ্ৰিঞ্জ বেনিফিটছ আছে। Once you become a civil servant, there are certain fringe benefits, like you will get a good quarter most of the times. You will get certain facilities like transportation facility. কি ল'ৰা ছোৱালী এডমিশ্যনৰ লৈ পেলাই ইছ্যুজ কিছুমান ফেচিলিটি পাব। তাৰ পৰা আপোনাৰ এইবিলাকত পায়, হেল্থ চেল্থ বেনিফিট কিছুমান পায়। চ' এইবিলাক কিছুমান ফ্ৰিঞ্জ বেনিফিট আছে যিবিলাক বেলেগ জবত আপুনি পোৱাটো দিগদাৰ। আৰু এটলিষ্ট অসমততো ক্লাছ 1 লেভেল জবৰ ভিতৰত ডেট ইজ দ্য বেষ্ট হেৰি ন। আৰু সেইটোতো এটা প্ৰেক্টিকেল ফেক্টৰ হয়, এইটো কোনো
মিছা কথা সেইবিলাক কথা ক'লে এইটো দেখাই যে হি ইজ ভেৰি প্ৰেক্টিকেল এণ্ড হি ইজ অনেষ্ট গম পাইছেনে চ' এক নম্বৰ কথা দ্য জব গিভছ মি ডাইভাৰ্চিটি দ্য জব গিভছ ফাইনেন্সিয়েল সাষ্টেইনেবিলিটি এণ্ড দ্য জব গিভছ মি অপৰচুনিটি টু কণ্ট্ৰিবিউট ইন দ্য ডেভেলপমেণ্ট বি পাৰ্ট অফ দ্য ডেভেলপমেণ্ট প্ৰচেছ বিকজ ইণ্ডিয়া ইজ এ ডেভেলপিং নেশ্যন আমি আগতে যে কৈ আছিলো যে ডেভেলপ কাণ্ট্ৰি আৰু ডেভেলপিং কাণ্ট্ৰি লাইক ইণ্ডিয়াৰ মাজত ডিফাৰেঞ্চটো কি গভমেণ্টৰ ৰোলটো বেছি এতিয়া ইন এ ডেভেলপিং কাণ্ট্ৰি দ্য ৰোল অফ গভমেণ্ট ইজ মোৰ আমি গুড গভৰ্নেন্সৰ কথা কওঁ গভমেণ্ট উইথ দ্য পিপল হয় না so এইবিলাক কৰা মানে what does it show it shows that there is more opportunity to bring changes to the lives of people so this job gives me the opportunity to contribute directly to uplift the people হয় না so এনেকুৱাটো আপোনাৰ ডাইৰেক্ট কন্ট্ৰিবিউশন নাথাকে ন ওকে বেলেগ হিতত কিছুমান হেৰি থাকে প্ৰজেক্ট ৱাইজ আপুনি বিভিন্ন সেক্টৰত কাম কৰিব পাৰে বাট ইয়াতটো আপুনি ডাইৰেক্টলি ইউ কেন এতিয়া আপুনি জল জীৱন মিছন এক্সিকিউট কৰি আছে সাপোজ জল জীৱন মিছন ইজ সাচ এ মানে ৰিভলিউশনাৰী হ'ব এটো এটা যদি সঁচাকে হৰ ঘৰ নল সে জল হৈ যায় শুনিছে চাগে ন প্ৰিপেয়াৰটো কৰিছিল চাগে মেইনছলৈ এইবিলাক হয় হয় স্যাৰ Yes, sir. এইবিলাক হেনেকুৱা অপৰচুনিটি পাব আপুনি সো ইট গিভস ইউ অপৰচুনিটি সো এইখিনি এনেকুৱা টাইপ যেতিয়া তিনটামান কথা ক'ব যে কন্ট্ৰিবিউট টু দ্য ডেভেলপমেন্ট প্ৰসেস এইটোৱে কি দেখায় যে ল'ৰা বা ছোৱালীজনী she is a matured individual সৰু বাচ্চা হৈ থকা নাই স্কুল কলেজৰ যে বিকজ মানে aware of the situation হেতু ফালৰ পৰা এসেস কৰিছে চাকৰিটো কেনেকুৱা হ'ব আৰু সেকেন্ডলি ইয়াৰ লগত যেতিয়া আপুনি ইমোশনাল এসপেক্টটো এড কৰি দিব যে ওকে মোৰ মানে দেউতাৰ এনেকুৱা মানে গভৰ্নমেন্ট সাৰ্ভিসত আছিল তাতে মই দেখিছিলো যে সিভিল সাৰ্ভেন্ট এজনৰ কিমান ৰেসপেক্ট থাকে কিমান এষ্টিম থাকে সোসাইটিত ডাইৰেক্টলি কন্ট্ৰিবিউট কৰিব পাৰে মানুহক ইনস্পায়াৰ কৰিব পাৰে হয় না মই স্কুলত এনেকে পাইছিলো এই দুটা বস্তু যেতিয়া আপুনি এড কৰি দিব তেতিয়া আপোনাৰ এনসাৰটো কোৱালিটিটো বহুত বেটাৰ হ'ব নাই বাৰু কওকচোন হ'ব স্যাৰ হ'ব sir. ভাল হ'ব হ'ব sir. তেতিয়া এই দুটা বস্তু এড কৰিব লাগিব তেতিয়াহে আপোনাৰ এনসাৰটো কমপ্লিট হ'ব মেচিউৰড হ'ব আৰু তেতিয়া হয়তো আপোনাৰ কোৱেশ্চন এটা দুটা এটোৰ ওপৰত আহিব পাৰে স্যাৰ হুম প্ৰথমে ইমোশনাল এসপেক্টৰ কথাটো কৈ পেলাই তাৰ পিছত লাহেকে কগনিটিভৰ ফালে গ'লে হ'ল প্ৰথমতে কগনিটিভ প্ৰথম আমি সব মেচিউৰড মানুহ আমি সব ৰিজন হয়, sir. লজিক সিভিল সাৰ্ভিস মানে কি ইউ আৰ ডুইং ইট ফ্ৰম ইয়োৰ মাইন্ড মানে লজিকৰ পৰা কৰি আছে আপুনি সদায় কগনিটিভ এসপেক্টটো আগত ৰাখিব ওকে স্যাৰ তাৰপিছত আপুনি ইমোশনেলটো ৰাখিব হয় স্যাৰ গম পাইছে হয় হয় স্যাৰ ইমোশনেলটো মই সঁচাই কৈছো নকম ন স্যাৰ কব পিছত কব ছেকেণ্ডত কব আপুনি কব সেইখিনি কথা কব তেতিয়া কথা এটা কি জানে কোনোবাই যদি ইমোশনেলটো আগতে কয় তাৰমানে মানুহ মানে they will feel good about it but they will feel কি না মানে লাইক মানে টাফ সিচুৱেচনত পাৰিব না হ্যান্ডেল কৰিব কিন্তু আপুনি যেতিয়া প্ৰথমতে লজিক্যাল কথাটো কব তাৰ পিছত লগতে ইমোশন কৰি দিব তেতিয়াহলে কি হ'ব যে ওকে সেনসিটিভ হয় মানুহজন বুজিছেনে কথাটো সো এই ক্ৰনলজিটো মেইনটেইন কৰাটো ইম্পৰ্টেন্ট হয় স্যাৰ শুনকচোন হেৰি নহয় আমাৰ আকৌ স্যাৰ ইমোশনটো অকমান সৰুকালৰ পৰা থাকিলে নহয় মানে সেইটো কগনিটিভটো কৰাৰ পিছত সেইটো কৰি দিম নেকি মানে নে কিনো স্যাৰ প্ৰথমতে আপুনি সেইখিনি কথা ক'লে যে চাকৰিটো ভাল চাকৰিটো ডাইভাৰ্চিটি আছে চাকৰিটো থ্ৰুদি মই ডাইৰেক্টলি আমাৰ ডেভেলপমেন্ট প্ৰচেছত পাৰ্টিচিপেট কৰিব পাৰো তাৰ উপৰি ফাইনেন্সিয়েলিও সাস্টেইনেবল হয় ধৰক ফাইনেন্সিয়েলিটো ৱেল মানে একদম হাইলি পেইড নহয় বাট ষ্টিল ইটস এ গুড পেইং জব তাৰ উপৰিও সেইখিনি কথা কোৱাৰ লগে লগে ওকে গম পাব যে ওকে হি ইজ এ প্ৰেক্টিকেল পাৰ্সন হি অৰ শি ইজ এ প্ৰেক্টিকেল পাৰ্সন তাৰপিছত আপুনি ক'লে যে তাৰ লগতে মোৰ চাইল্ডহুড এক্সপিৰিয়েন্সেস এনেকুৱা আছিল যে আই লুকড আপ টু দিস such people who are in government service বা ইন চিভিল সাৰ্ভিস সেইখিনি কথা ক'লে যে মই সৰুতে দেখিছিলো তেতিয়া আপোনাৰ হেতুৰ ইম্প্যাক্টটো বেছি ষ্ট্ৰং হয় মানে বা যেটো আমাৰ নয়নে ক'লে যে মানে মোৰ চাকৰি এক্সপিৰিয়েন্সতে মই এনেকুৱা মানুহ লগ পাইছো আই স ফ্ৰম ক্লোজ কোৱাৰ্টাৰ্স how the district administration functions so that inspired me to actually aspire to be a part of it তেতিয়া মানে হেতুৱে মানে বিচাৰি তেওঁলোকে যেটো বিচাৰে হেতু বস্তু পায় আৰু বুজি পাইছে না স্মিতা বুজিলো স্যাৰ স্যাৰ যদি আমি ফাইনেন্সিয়েলৰ এসপেক্টৰ কথাটো কওঁ আৰু যদি সিহঁতে যদি কয় উল্টাই কয় যে ধৰ আপুনি যেটো কৰি আছে হেতুটো ফাইনেন্সিয়েলি ভালেই হয় পে তেতিয়াহলে কি কম মানে সেই ফ্ৰিঞ্জ বেনিফিটস কথাখিনি কম নেকি
ফাইনেন্সিয়েল আপুনি কথাটো এইটো কাৰণে নকব যে মই আগৰটোতকে বেছি দৰমহা পাইছো, সেইটো কথা নহয়। কথাটো কয় যে ইয়াতো সাস্টেইনেবিলিটি কথাটো কৈছো ন, যে চাকৰিটো কিয় ভাল। এক নম্বৰ কথা ডাইভাৰ্চিটি, ছেকেণ্ড কথা হৈছে ফাইনেন্সিয়েলি ইট ইজ ইটছ সাচ এ জব য'ত মানে পইচাটো সাফিচিয়েণ্ট দিয়ে, ঠিকেই দিয়ে। হা, তাৰমানে এইটো নহয় যে মই মানে বহুত বেছি পইচা পাম বা এইটো কথা নহয়, সেইটো এটা হেৰি হয়। ডাইভাৰ্চিটিৰ লগত আপুনি কথাটো ক'ব ন, অকল আপুনি এইটো কথা কোৱা নাই ন যে মোৰ ইয়াত পইচা বেছি ভাল পাম সেইটো কাৰণে মই বাকীখিনি কথাৰ লগত আহিব ন কথাটো। পইচা ভাল পোৱা কথা কোৱা নাই, মানে যিটো কৰি আছো কাৰেন্টলি জবটো সেইটোৰ পে যদি ভালেই হয় তেনেহলে মানে কি কম। মই সেইটোৱেতো কৈছো যে আপোনাৰ এতিয়া জবটোতো আপুনি ডাইভাৰ্চিটি নাপায় ন, আপুনি নেশ্যন বিল্ডিঙত ডাইৰেক্ট কন্ট্ৰিবিউশনটো সেইটো লেভেলত নহয় ন যিটো চিভিল চাৰ্ভেণ্টত হয়। আপুনি যেতিয়া কথা এটা অকল এটা পইণ্টত ক'ব যে আপুনি যদি আপোনাৰ এতিয়াৰ চাকৰিটো চিভিল চাৰ্ভিচৰ লগত অকল ফাইনেন্সিয়েল এছপেক্টতহে কম্পেয়াৰ কৰিছে, তেতিয়া কথাটো বেলেগ হৈছে। কিন্তু আপুনি বাকীকেইটা কথা ক'ব ন প্ৰথমতে। আপুনি প্ৰথমতে মই ফাইনেন্সিয়েল সাস্টেইনেবিলিটিৰ কথা কোৱা নাই, সাস্টেইনেবিলিটি মনত ৰাখিব, ফাইনেন্সিয়েল এডিকুৱেচি বা ফাইনেন্সিয়েল সেনেকুৱা এটা শব্দ ইউজ কৰা নাইতো, সাস্টেইনেবিলিটিৰ কথাই কৈছো যে ইট ইজ এ গুড পেইং জব, মানে এনেকুৱা হৈছে মানে ডিচেণ্ট এমাউণ্ট অফ মানি বা বেনিফিটছ আছে, ডাইভাৰ্চিটি আছে, সেইটো নিগেটিভলি কিয় ল'ব কওকচোন মোক। সেইটো বেয়া কথা নহয় ন। আজিৰ ডেটত আমি চাৰ্ভাইভ কৰিবলৈ যিটো বেচিক ষ্টেণ্ডাৰ্ড অফ লিভিং যিটো লাগে, মই লেভিছ লিভিঙৰ কথা কোৱা নাই, এটা বেচিক ষ্টেণ্ডাৰ্ড অফ লিভিঙৰ কাৰণে যিখিনি লাগে সেইটো পাব লাগে। আৰু সেইটো যদি পায় সেইটো এটা সেই চাকৰিটোৰ পজিটিভ কথা নহয় নে নহয় বাৰু, সেইটোৱে কথা দেখাব লাগে। আৰু আপুনি এতিয়া যিটো পজিশ্যনত যিটো হেৰিয়ত আছে সেইটোৰ লগত সেই ডাইভাৰ্চিটি এছপেক্টটোহে বেছি কম্পেয়াৰ হ'ব, গম পাইছে নাই। আপোনাৰ চাকৰিটো ডাইভাৰ্চিটিটো নাই, আপুনি এতিয়া কৰি থকা যিটোত আছে, আপুনি কলেজ এখনত কৰি আছে, তাতে আপোনাৰ যিটো হেৰি হয়তো চেলাৰী বেছি পাব পাৰে তাত আপুনি, কিন্তু আপুনি ডাইভাৰ্চিটিটো নাপায়, চ' আপুনি ডাইভাৰ্চিটিত এমফেচিছ কৰিব। আৰু বস্তুবিলাক হলিষ্টিকেলি ভাবিব, এটা পিক এণ্ড চুজ নকৰিব বস্তুবিলাক। আপোনাৰ পাৰ্চনেলিটিটো পিক এণ্ড চুজ কৰা বস্তু নহয় ন, এইটো এটা এজ এ হোল চাব বস্তুটো। ক্লিয়াৰ? Yes, sir. Clear, sir. Why do you want to join civil services? এটোকে যদি এনেকে সুধি দিলে, why should we select you? তেতিয়া কি ক'ব? Why should we select you? এটো কি ক'ব? Sir, my comment is, sir, I'm a person of integrity. I'm a hardworking person, target oriented, and a team player. So, মানে তাৰপিছত further? Further, sir, given any tough situation, any task, I tend to complete it. Okay. I can say an example like when I was posted in Jorhat while going for a field visit to Majuli, I was like घेराव out by a mob of 200 people. So like I tactfully handled a difficult situation. I came out of the bad situation with my team through police support. Good. It actually হৈছিলে sir. না তাকে মই মানে ভাল কথা আপোনাৰ আছে থ্যাঙ্কফুলি এনেকুৱা ভাল এক্সাম্পল। Right, sir. মানে কি হয় জানে এই এনসাৰটো কৰিবলৈ কেইটামান আমাৰ হাতত তেনেকুৱা প্ৰেক্টিকেল সঁচা এক্সাম্পলছ লাগে, যদি আমি সঁচাকৈ নিজৰ সেইটো জাষ্টিফাই কৰিবলৈ চাওঁ। চ' ইউ আৰ ট্ৰু। তাৰপিছত সেইটো লিংক কৰি দিব, চিভিল চাৰ্ভিচতো এইকেইটা বস্তু লাগে। এণ্ড এজ পাৰ মাই নলেজ, এজ পাৰ মাই মানে হোৱাট এভাৰ আই হেভ ষ্টাডিড ইন দ্য মানে প্ৰিপাৰেশ্যন and whatever the values that has been set in GS paper 4, GS paper 4 তো দিছে, তেওঁলোকেও জানিব লাগে যে তেওঁলোকৰে সিলেবাস GS paper 4 দিছে নাই values of civil services বুলি। So I believe that I have those মানে personality traits in me, and that's why I feel that
বাট মানে প্ৰব্লেমটো কি হৈ যায় এইটো মানে ইট শুড নট এটা মানে ফাইন লাইন এটা থাকে বস্তুটোৰ গম পাইছা নাই মানে হাউ কেন ইউ promote yourself but at the same time মানে project yourself in a manner that you are believable so তাকে আপুনি ক'লে নহয় লাইক ইমান ব্ৰেগিং কৰিব নালাগে টু সাম এক্সটেন্ট ইয়েস এইটো নিজকে হাতী বুলি দেখাব লাগে অলপ ঘোৰা টাইপ অলপ যদি ইফ আই কেন ৰেচ থ্ৰু তাকে সেই বস্তুটো মানে অকমান মানে you cannot say that I am the best of course you can't say that because প্ৰথম কথা you don't know your competition ৰাইট স্যার যি বাকি 26-2700 আছে সিহঁতি কি হয় আপুনিতো নাজানে ন আপুনি নিজে জানে সাপোজ আপুনি ভাল বুলি but you don't know them so how can you speak but তেতিয়া হেতু কৈ দিয়া মানে it shows কি মানে you are not believable হয় না so মানে ক'ব পাৰে কিছুমানে কৈ দিয়ে কিন্তু I don't think that is the right way কি I think that I am good বুলি কৈ দিলে এইটো মানে that is comparative ন relative হয় বস্তুটো নাই আপুনি যেটো কথা কৈছে হেতুৱে ভাল যে মানে again civil service মানে কি আমি যেতিয়া Suruz and Abhishek I am coming to it let me complete it okay sure so when we studied in ethics again ethics to ahar pra amar interview karone bahut bhal hoise ৰাইট স্যার civil service karone ki lage aptitude lage aru values lage ba attitude lage hoy na kishon হয়, sir. amar values থাকে কিছু aptitude থাকে aptitude মানে কি কি শিকিছিলো আমি আমাৰ যিবিলাক মানে বেসিক জন্মগত যিবিলাক অৰ্হতা থাকে আমাৰ হা লাইক গুড এনালাইটিক্যাল স্কিল হা Analytical skills. mathematical skills good ability to interpret Comprehending skills, comprehending skills. comprehending skill হেতু নাথাকিলেতো আপোনাক হেতু নাথাকিলে আপোনাক কেনেকে ল'ব ন সিভিল সার্ভিস বেসিক আপুনি সাপোজ সব আছে আপোনাৰ অনেষ্ট হয় কিবা কিন্তু আপোনাৰ বেসিক ক্যালকুলেশনস কৰিব নোৱাৰে বেসিক স্কিল খিনি নাই হা সো আপোনাৰ প্ৰথমটো হেখিনি টেস্টিংয়ে হেনেকে হয় ন সিভিল সার্ভিস এপ্টিটিউড টেস্ট বুলি কয় প্ৰথম প্ৰিলিমিনাৰী এটো পাৰ্টটো সো হেখিনিটো লাগিবই যে এপ্টিটিউড এসপেক্ট অফ দা গেম তো ইউ নিড টু কভার আপ তাৰ লগতে যেতিয়া আপোনাৰ ভ্যালুজ আপুনি যেনেকে যিখিনি কথা কৈছে যে handling tough situations dedication to your job managing your colleagues or showing emotional intelligence এইবিলাক টাৰ্ম ইউজ কৰিব ইন্টাৰভিউ গম পাইছে না এনে সিলেবাসত এটাৰ সিলেবাসত যিবিলাক আছে এবাৰ চাই যাব এই টাৰ্ম বিলাক ইউজ কৰিব চান্স পালে Yes. dedication to your job hard working patience perseverance এইবিলাকটো লাগে ন সিভিল সার্ভিসেস এজনৰ হয় না সো আপুনি এটো ক'ব লাগে যে I have the I believe that I have those values I believe my parents tell me my friends and teachers also they have from my acquaintance I have come to know that these are certain aspects that I have in my personality so I believe that I can I can be a person I can be the right person for the job but of course there can be আৰু বেলেগুতো ভাল হ'ব পাৰে ন so it's totally up to the board if it deems me fit with the requisite criteria then they should select me এনেকুৱা টাইপ কি আপুনি ক'ব লাগিব but remember you have to be very modest while telling it you have to tell your strengths but এটো problem কি হ'ব জানা আপুনি যেটা ক'ব again it will not be a monologue you will be interjected যেনেকে আপোনাৰ examples আছে ন এই example টো নিদিলে you will be interjected আপোনাক কৈ দিব যে okay tell me when was the last time you were brave when was the last time you showed neutrality tell me when was the last time you showed integrity এতিয়া আৰু আপুনি আৰু সেই ৰিক্সাৱালাটাই 10 টকা এটা পৰি গ'ল মই মাটি পেলাই ৰিক্সাৱালাটোক দি দিলো হেনেকুৱা টাইপ এক্সাম্পল কেইটামান কৈ দিলে দেৰি হৈ দিগদাৰ হৈ যাব ন সো হেনেকুৱাই হয় ন আমাৰ এথিক্সৰ পেপাৰ লিখি থাকোতে আগতে হেনেকুৱাই হয় এই এক্সাম্পল বিলাক ক'বলৈ দিয়ে কি এক্সাম্পল দিও হেনেকুৱা টাইপ লাগে প্ৰিপেয়াৰ নকৰিলে ভালকে আগতে yes Suruz come Hi, sir. Sir, apart from what Nayan has actually added about the values and morals, that is the first part that I also believe ki to kobo lagibo ei part khini. Tar pisot sir moi eta joto moi bhabisu ematro just mount aise that what I can bring to the table, like what I can bring as a civil servant and what is my capability as a civil servant, what I can for the reason why they should select me. For example, sir, what I believe, I want to add one line that I can
I have the capability, I have the required capability, and that capability can actually help me in optimal utilization of my own resource for the larger good of the people, which I believe can be if, for example, if I can say that if I am an engineer by profession, and then I'm going for a working as a civil servant, and today there is a digitization going on, so at this moment I can be of greater help, and also I can contribute in a larger manner due to my present professional and educational experiences, which I believe will be a great which I believe it will create a great impact or greater impact as a larger society, in the larger society. What do you think, sir? Itu ami add koribo para jay neki sir enokwa type of words ba sentence? সেইখিনি এপ্টিটিউড আহি যাব, আপোনাৰ যিখিনি স্কিল আছে, আপোনাৰ যিটো বেকগ্ৰাউণ্ড আছে সেইটো আহি যাব, যে আপোনাৰ ইউএসপি বুলি ক'ব পাৰি, যে হোৱাট ইজ ইউৰ ইউএসপি, চবৰে ইউএসপি টো বেলেগ হ'ব, Sure. হয় না? So that will come, but that is up to them. But the point, মানে why should we select you is actually a very generic question. Generic এটো কাৰণে হয় যে বস্তুটোৱে জানিব বিচাৰে যে do you know what it takes to be a civil servant? Okay. So if I asked you that question, then the answer is not মানে engineer to নহয় no answer to. Right. So are you getting it? Ki kuntu bostut emphasis agot dibo lagibo? The point is you should know what it takes to be a civil servant. You need certain qualities in you, certain values in you. Sure. If you believe that those values are there, then you can rightfully say that, yeah, I deserve to be a civil servant, or I am a fit person to be a civil servant. But apuni jitu kotha koise je I have this skill or I have this expertise in this field, like we have, everybody is like working somewhere or the other. Yes. Abore eta nijor eta niche area ase, so they can in a way say, because civil service is such a wide spectrum service, somewhere or the other your skill will be utilized, but that cannot be the only reason for selecting you. That মানে because criteria নাই no henekwa as a general exam no. Yes. Are you getting it? So that way মানে যিখিনি general লাগে no মানে সেইখিনি আছে নে নাই, actually at value testing এ হয় এটো বস্তুত বেছিকে. Okay. So basically the focus should be on the values, morals, and Value? what the how I kind of. Yeah. Yes. Okay. So right. সেই বস্তুটোত যদি আপুনি গুচি যায় যে you should select me, মানে crudely যদি মই কওঁ তেনেকুৱা হ'ব, you should select me because you have certain jobs which require engineers, so there I will come to use because now we are going for e-governance and all those things, select me. তেতিয়াহ'লে তেওঁলোকৰ obvious question হ'ব পাৰে, then we will outsource that thing or we will go for lateral entry. The expert আমি আপোনাক, why should we take you as a civil servant to do a job of an engineer? We'll take you as an engineer. You go for engineering service, তেনেকুৱা type আহি যাব পাৰে ন কথাটো, because the service is a general service. Are you getting it? Yes. Civil service to general service হয় ন, হয় হেৰি নহয় ন, স্পেচিয়েল চাৰ্ভিচ নহয় ন, মানে সাবজেক্ট স্পেসিফিক সার্ভিস নহয় ন, সো মানে সেই বস্তুটো নকব। Are you getting it? Sure sir, বুজিছো sir. আৰু কিবা স্যার? ইয়া অভিষেক কিবা হয় স্যার, মানে যদি সাপোজ ইন্টাৰভিউটো আমি অসমীয়াত দি আছো, এই যিখিনি স্যার আপুনি আমাৰ সিভিল সাৰ্ভিসেস ভ্যালুজ বোৰ আছে, সাপোজ হলো অনেস্টি, ইন্টিগ্ৰিটি, সেইখিনি কি মানে স্যার অসমীয়াত ক'ব লাগিব নে ইংলিশত ক'লেও চলি যাব? থাকে, ইংলিশত ক'লেও চলিব, they will understand. কোনেও অনেস্টি ইন্টিগ্ৰিটি নোপোৱাকে নাথাকে। হয় হয় স্যার, তাকে আপুনি ইন্টিগ্ৰিটি মানে কি সেইখিনি ক্লিয়াৰ আছে তো, আনডিভাইডেড হৈ থাকা, আমি এথিক্সত পঢ়িছিলো, মনত আছে না এইবিলাক? হয় স্যার। স্যার আৰু এটা কথা, মানে যদি মোক খুদে, মই যদি সাপোজ কওঁ মই বহুত ডিসিপ্লিন হয়, মানে টিম স্পিৰিটত বিলিভ কৰো স্যার, এজ মই ক্ৰিকেট খেলিছিলো এটা টাইমত, মোৰ তেনেকুৱা সিচুৱেশন, প্ৰেছাৰ সিচুৱেশন হেন্ডেল কৰা মানে এক্সপিৰিয়েন্স আছে, সো আই বিলিভ স্যার মই কন্ট্ৰিবিউট কৰিব পাৰিম। সো সেইটো ক'ব পাৰি নেকি স্যার? পাৰি, মানে আপুনি মই কথাটো কৈছো যে আপোনাৰ নিজৰ ষ্ট্ৰেংথছ খিনি ক'লে, হা, আৰু সেইখিনি আপুনি চিভিল সাৰ্ভিসত কি লাগে সেইখিনিৰ লগত লিংক কৰাই দিয়ক, সেইটোৱে কথা। হয় স্যার। মোৰ নলেজত মই মানে চিভিল সাৰ্ভিসতো সেইটোৱে লাগে, চিভিল সাৰ্ভিসত যিখিনি এপ্টিটিউড লাগে, যে এনালাইটিকেল স্কিলছ লাগে, কম্প্ৰিহেন্ডিং নলেজ যিটো এবিলিটি লাগে, ইউ শুড বি এবল টু কম্প্ৰিহেন্ড থিংছ,
you should be a quick learner in that way. So সেইখিনি আছে হয় না এতিয়া হয়তো সেইটোৰ কিছুমান মানে এনেকুৱা সুধিব পাৰে লগত মানে ইন্টাৰজেক্ট কৰি পেলাই আপোনাক সেইটোৰ ৰিলেটেড কোৱেশ্চন কিছুমান সুধিব পাৰে সেইটো ৰিলেটেড সো সেইখিনি again up to you how you project it আপুনি ভাবিব লাগিব এতিয়া মই যে চাওক আমি এতিয়া যে ইন্টাৰভিউ ক্লাছ ইট ইজ নট এ মনোলগ ইয়াত আমি এটা ৱেট পঢ়িম আমি মেইনছৰ কাৰণে যেনেকৈ পঢ়িছিলো এনেকেতো নহয় যে মই আপোনাক ইনফৰমেশ্যন দিলো এইখিনি আমি ইয়াত যে ক্লাছটো কৰিলো তাৰপিছত আপোনাক ভাবিব লাগিব বস্তুবিলাকৰ ওপৰত ইণ্ডিভিজুৱেলি হয় স্যাৰ বুজিছে নাই তো ভাবি পেলাই মানে ওকে এইটো পইণ্টত মই যদি এইটো এনেকে কওঁ তেতিয়াহ'লে এইটো কুৱেশ্যন হ'ব পাৰে সেইটোৰ মই কি এনচাৰ দিম সবটো ভাবি পেলাব নোৱাৰো কিন্তু ষ্টিল মানে ইউ হেভ টু কিপ থিংকিং গম পাইছে না সো Right, sir. একদম পাৰফেক্ট হ'ব নালাগে ডোন্ট টেক টু মাচ হ্যাসেল এবাউট ইট বাট ইউ হেভ টু মেনেজ ইট ইন এ ৱে দ্যাট এটা প্ৰপাৰ মানে পাৰ্চনেলিটি এটা প্ৰজেক্ট হয় ইণ্টাৰভিউ মানে ইমান হেৰি নল'ব বস্তুটো লৈ পেলাই একদম পাৰফেক্টলি হ'ব কামবিলাক বাট ৰাফলিটো গম পাইছে ন কেনেকুৱা টাইপ কুৱেশ্যন এণ্টিচিপেট কৰিব পাৰে হয় স্যাৰ আৰু আৰু এটা কথা চাব সেইদিনাখন মই শিল্পী আহিছে ন শিল্পী কিয় দেৰি হ'ল আজি স্যাৰ মই মেছেজটো এতিয়াই দেখিছো কি কৰি আছিল দিনত এই ৰাতিপুৱাই দিছিলো মই তাকে এতিয়া মই আচৰিত খাইছো এটা বজাতে মেছেজ দিছে মই এতিয়া পাহৰিলে মানে একেলগে দেখাই এই মাত্ৰ দেখিছো স্যাৰ নেটৱৰ্ক বুজি পোৱা নাই আমি এই হেৰি ন মই কিয় কৈ আছো শিল্পীৰ লগত সেইদিনা কথা পাতি থাকি ওলালে কথা এটা মানে ইণ্টাৰভিউ বৰ্ডত কেতিয়াবা কি কৰে যে আপোনাক কিবা এটা কথা ক'লে আৰু বা কিবা এটা কথা আপোনাক মানে লিডিং আৰ্গুমেন্ট এটা দি আছে যে আপোনাক কিবা এটাৰ ফালে আনি আছে জানো কিয় কিন্তু অহাই নাছিলে মইতো একচুৱেলি আপোনাক চাইছিলো চেক মাজতে কৰিলে হোৱাটছএপটো কিন্তু মই নেদেখিলো সেইটো অকমান বিজি আছিলো বাৰু বৰ্ডটো একো নাই এই ৰেকৰ্ড কৰা আছে চাই ল'ব পিছত এই তাৰপৰা মই এইটো কৈ আছিলো যে কেতিয়াবা কি হয় ইণ্টাৰভিউত যে আপোনাক সুধি থাকিব প্ৰশ্ন বা এনেকুৱা টাইপকে বস্তুটো নি থাকিব যাতে আপুনি মানে ফলছলি বস্তুটো নাজানে চাপোজ ভালকে তথাপি আপুনি হয় কৈ আছে যেনেকে এতিয়া মই আপোনাৰ যেনে আমি ক্লাছত বুজি পাই আছে নে পাই আছো কৈ থাকো ন এই সেনেকুৱা টাইপকে ইণ্টাৰভিউটো কেতিয়াবা সেনেকুৱা ট্ৰেপ কিছুমান ছেট কৰে তাৰপিছত আপুনি টোটেলি আকৌ কন্ট্ৰাডিক্টৰী কিবা এটা কথা কৈ দিলে কিন্তু সেইটো মানে উল্টা হৈ যায় কথাটো গম পাইছে নে সো মানে এক্সাম্পল যদি মই আজি দিওঁ তেতিয়াহ'লে ধৰক এনেকুৱা ধৰক মই মানে ক'লো যে আজি তেণ্ডুলকাৰৰ কথা জানে ন আপোনালোকে শচীন তেণ্ডুলকাৰ দ্য গ্ৰেট ছিংগাৰ তেওঁ যে গান গাইছিলে হেৰিয়ত এখন চিনেমাত যে গাইছিলে আপুনি আপুনি চব নাজানে আপুনি তেওঁ গাইছিলে এনেকুৱা টাইপকে এইটোতো অবভিয়াছ বাট ইউ উইল গেট ইট বাট সেনেকে যদি আপোনাক আনি পেলাই যদি কাইলৈ বোলে নীলমণি সেন ডেকা কথা কৈ দিলে বা এনেকুৱা কোনোবা প্ৰমিনেণ্ট পাৰ্চনেলিটি কথা কৈ দিলে আপুনি জাষ্ট মানে এইটো মই নাজানো বুলি ক'লে বেয়া হ'ব কৈ ফচি নাযাব কিন্তু Suruz, are you getting it? What I am saying? Yes, sir. Might মই বুজি be পাইছো, sir, কি ক'ব asked a বিচাৰিছে। question just to check your attention, your alertness level. You might say an abject, absurd statement just to check your awareness. বুজিছো। And then try এনেকুৱা to চিটুৱেশ্যনত তেতিয়াহ'লে স্যাৰ কি মানে বেষ্ট কি হয় নাজানো বুলি honest. Sir, sorry to interrupt, sir. I am not aware. একদম হয়তো আপুনি তেওঁলোকে অপৰচুনিটি দিব আপোনাক ৰেছপন্ড কৰাৰ কাৰণে এইজন এইটোৱে হয় তেতিয়া আপুনি নক'ব আণ্ডাৰ প্ৰেছাৰ সেইখিনি এতিয়া আমি যিমানে প্ৰিপেয়াৰ নকৰো আমি সেই সময়ত বহুত প্ৰেছাৰত থকা যায় মানে এনেকুৱা লাগে যে ইজি ৱে মানে বুলি কৈ দিওঁ সেনেকুৱা টাইপ কিন্তু ফচি যাব তো সেনেকুৱা বেষ্ট ৱে ইজ লাইক যে অনেষ্টলি ক'ব যে চৰি ছাৰ আই এম নট এৱেৰ অফ দিছ but with my limited understanding, with my limited knowledge, I am not able to comprehend what you are saying. So I am sorry, sir. ৰাইট স্যাৰ সেইটো একদম ভাল গুণ হয় মানে নেজানাটো অনেষ্টলি নেজানো বুলি ক'ব লাগে সেইটো আকৌ একদম মানে আই ডোন্ট নো ছাৰ বা মানে হাম্বলনেছটো আহিব লাগে মানে গম পাইছে নাই চিনিয়ৰ মানুহ বুঢ়া মানুহ ৰিটায়াৰমেণ্টৰ পিছত কাম পাইছে অকণমান তেওঁলোকক ৰেছপেক্ট দিয়া নাপালে তেওঁলোকে বৰ গাত লাগে মানুহকেইটাৰ So, be very humble.
Okay. আৰু Yes, sir. এইটো বস্তু চবতে খাটিব, চবতে খাটে এইবিলাক। স্যাৰ আপুনি ভ্যালুজৰ কথা কৈ আছিলে যে তাতে ৰিয়েল লাইফ এক্সপেৰিয়েন্স থাকিলে ভাল হয়, নাথাকিলে কি কৰিম? নাথাকিলে থাকিব, কিয় নাথাকিব? আপোনাৰ সাপোজ আপুনি ক'লে যে আপুনি আপোনাক সুধিলো যে হোৱাই শুড ইউ চিলেক্ট মি, তেতিয়া আপুনি ক'লে সাপোজ যে আই বিলিভ দেট আই এম এন অনেষ্ট পাৰ্চন, আই এম এ পাৰ্চন অফ ইণ্টিগ্ৰিটি। ত' তেতিয়া যদি কয় তেতিয়াহ'লে আপুনি ক'ব যে কিবাটো এক্সাম্পল থাকিব যে ধৰক মানে ইউ হেড দ্য অপৰচুনিটি অফ ডুইং চামথিং ইন এ ৰং ৱে, ইউ ডিডন্ট চুজ টু ডু ইট দেট ৱে। কিবাটো আপুনি অকণ চিন্তা কৰক, সেইবিলাক অকণ ভাবিব লাগিব। এতিয়া এইকেইদিন সেইবিলাকে কাম যে মই লাষ্ট এনেকুৱা কি ইনচিডেণ্ট আছে য'ত মই সঁচাকে জেনুইন অনেষ্টি দেখাইছিলো, জেনুইন ইণ্টিগ্ৰিটি দেখাইছিলো, বা নিউট্ৰেলিটি, কিছুমান ভেলুজ, এইবিলাক ভেলু মনত আছে নাই? নিউট্ৰেলিটি বা অবজেক্টিভিটি, এইটো বহুত ইম্পৰ্টেণ্ট ভেলু হয়। আজিকালি যে ছচিয়েল মিডিয়াত আহি চব চিভিল মানে IAS IPS এতিয়া কমিছে, দেখিছে নাই? হেৰি অমিত শ্বাহে পুৰা ওপৰৰ পৰা প্ৰেছাৰ দিছেতো। আজিকালি এই মাজতে যেনেকে যিটো গতিত IAS IPS বিলাক ছচিয়েল মিডিয়াত হৈছিল, এতিয়া অলপ কম হৈছে। এই বস্তুটো, এই প্ৰিন্সিপলটো এফেক্টেড হয়। চ' ইউ কেন চে আপুনি বস্তুবিলাক অবজেক্টিভলি জাজ কৰে। কোনোবাই এইটোতো কৈ দিব পাৰে যে মানে ইন মাই মানে হেৰি প্ৰফেচনেল কেৰিয়াৰ মই এনেকুৱা চিটুৱেশ্যনটো হ'বলৈ পায়ে চাগে যে কোনোবাই আহি পেলাই কমপ্লেইন কৰিলে, আপুনি ঘপককে ৰিয়েক্ট নকৰিলে, ইউ analyze the facts very objectively, then you came or assess the situation and handled it. So a objectivity বা compassion, ethics-or syllabus-টো উলিয়াই ল'ব না। ethics-or syllabus-ত যে আছে values of civil service values নে কি আছিলে এইটো? Civil service values আছিল, dedication to public service, compassion, এইবিলাক নাই নেকি এটাও? আছেতো, কিবাটো আছে আছে নহয়, ধৃতিস্মিতা সুধিছো, কিবাটো পাৰিব ন? স্যাৰ এটা মানে মোৰ জমনি এক্সাম্পল এটা আছে। এবাৰ প্ৰিলিমছ দিব গৈছিলো, পাণবজাৰ তাতে চাইডত যে কোৱাৰ্টাৰ কলনীবোৰ মানে আছে, কোৱাৰ্টাৰবোৰ তাতে ফ্ৰী মানে পানী আহে নেকি, ৱাটাৰ চাপ্লাই উঠাই আৰু টেংকি পানী। চ' বহুত সময় পানী পৰি আছিলে। মই মানে ৰখি আছিলো, দেউতাৰ কাৰণে আহি পোৱা নাছিলে। চ' মই গাৰ্ডটো গৈ পেলাই কৈছিলো যে পানীখন কিয় বন্ধ কৰা নাই, ইমান দেৰি পানী পৰি আছে যে। তেতিয়া সিহঁতে আকৌ দৌৰি আহি পেলাই বন্ধ কৰিছে, কৈছে এনে পৰিয়ে থাকে আৰু এনেকুৱা। মই কৈছো যে বেলেগত পানী কিনি খাই আছে মানুহ বিলাকে, আপোনালোকে ফ্ৰীতে পালে বুলি আৰু এনেকুৱা এক্সপ্লইট কৰিব লাগে নি আৰু। ভাল সেইটোতো ক'ব পাৰে, সেইটো যে এটা মানে হেৰি ৰিচোৰ্চ এটা ন, নেচাৰেল ৰিচোৰ্চ এটাৰ এক্সপ্লইটেশ্যন ৰখাইছে, এইটো মানে ক্লাইমেট এক্টিভিষ্টে হৈ গ'ল দেখোন। স্যাৰ এইটো কেনেকুৱা এক্সাম্পল, কি হ'ব ভ্যালুটো? সেইটো আপোনাৰ ইউ কেন টাৰ্ম ইট ইন টাৰ্মছ অফ ইণ্টিগ্ৰিটি, কাৰণ আপুনি হয়তো যিটো ভাবে সেইটো কৰেও। ইণ্টিগ্ৰিটি মানে আমি কি কৈছিলো? হাউ ডিড উই ডিফাইন ইণ্টিগ্ৰিটি? মানে ডুইং চামথিং, মানে যিটো আমি ভাবো সেইটো কৰো, দেট ইজ এ পাৰ্চন অফ ইণ্টিগ্ৰিটি ন। চ' আপুনি ভাবিছে যে পানী ৱেষ্ট কৰিব নালাগে, বাট এট দ্য চেম টাইম ইউ চি somebody wasting it, then you are doing it. That shows that you are a person of integrity. Are you getting it? Yes, sir. Thank you. এনেকুৱা টাইপে হ'ব। তাৰপিছত আৰু কি আছে? ষ্ট্ৰেংথছ এণ্ড উইকনেছৰ কথা যদি সুধিছিল নেকি নহয় লাষ্ট টাইম? ষ্ট্ৰেংথছ এণ্ড উইকনেছ নাই স্যাৰ, মোক নুসুধিলে, even though I was prepared. বঢ়িয়া। টেল আছ, ক'বনে আমাক এতিয়া? Sir, regarding my strength, I have been working with various teams throughout Assam. So adjustment, I can adapt. I am a team player, very hardworking. I have a never give up attitude, which reflects because I'm like around 38, still striving to be a civil servant. Regarding my weakness, whenever I get nervous, I stammer. But
whenever I realize that I am stammering, Mm. I pause myself, take some deep breath, Mm. and I relax my mind, Mm. and automatically the stammering stops. Mm. And sometimes even I even hum a few songs. Even Mm. that way I can relax myself. Mm. Very So good. that's সেইটোৱে মানে ষ্ট্ৰেংথটো ক'বলৈ মানে মই এইটো কাৰণে ক'লো যে কিছুমান বস্তু আমি মানে কেয়াৰফুল হ'ব লাগে। এইখিনিতো মানে এভৰিবডি উইল কাম আপ উইথ দ্য গুড থিংছ টু চে, মানে সেইটোতো সেনেকুৱাই হ'ব ন, কিন্তু মানে ইউ শুড অলৱেজ মানে ইউ শুড নেভাৰ প্ৰিটেণ্ড, বস্তুটো কওঁতে অনেষ্টি থাকিব লাগে আৰু কথাবিলাক এনেকে ক'ব যাতে মানুহৰ কাৰণে ডাইজেষ্ট কৰিবলৈ সহজ হয়। এনেকুৱা হ'ব নালাগে যে মানে they should not feel that you are the next Nobel laureate, মানে about to be given, সেই right. ফিলিংটো তেওঁলোকৰ আহিব নালাগে মানে যে আৰে ইমান ভাল মানুহ এটা ক'ত আছিলে আপুনি, এনেকুৱা ফিলিংটো তেওঁলোকৰ আহিব নালাগে। আৰু এটা বস্তু ইম্পৰ্টেণ্ট হয়, আপুনি যেতিয়া ষ্ট্ৰেংথ আৰু উইকনেছ ক'ব, yeah, মোৰ নহয় উইকনেছৰ ক্ষেত্ৰত মই এইটো ক'ব পাৰিম নে, মোৰ মানে ছাৰ এটা উইকনেছ আছিলে কি মই এক্সামত মানে টাইম মেনেজমেণ্টটো কৰিব নোৱাৰিছিলো আগতে হা। সেইকাৰণে মোৰ মানে ছাৰ সদায় কুৱেশ্যন থাকে আৰু সেইটোৱে মোৰ ৰিজাল্টতো বহুত এটা মানে আপোনাৰ বহুত এফেক্ট কৰিছিলে। মানে মই কেতিয়াও পেপাৰ কমপ্লিট কৰিব নোৱাৰো। কিন্তু ছাৰ মই লাষ্ট মানে এই এতিয়া APSC ক্ষেত্ৰত মই কৰিলো কি মই সেইটো বস্তু মই ইমান সুন্দৰকে লাহেকে মই মানে মেনেজ কৰিব পাৰিলো যে ইয়াতে মই হয়তো এক্সামতকে বহুত বেছিয়ে ইয়াত মানে প্ৰেচাৰ আছিলে, তথাপিও কিন্তু মই সুন্দৰকে মানে কিমান কি ভাল দেখিছো সেইটো মই ক'বলৈ নাযাওঁ, কিন্তু মই টাইম মেনেজমেণ্টটো মানে প্ৰপাৰলি কৰিব পাৰিলো। মানে এই বস্তুটো ছাৰ মই উইকনেছটো মানে মই মানে ইম্প্ৰুভ কৰিব পাৰিলো। মানে সেইটো বস্তু পাৰিম নেকি ক'ব ছাৰ? ইনফেক্ট মই সেইটোলৈ আহিম যে আমি উইকনেছ এনেকুৱাবিলাক দিব লাগে যিটো ৰেক্টিফাই কৰিব পাৰি হা। উইকনেছ এনেকুৱা দিব নালাগে যিটো মানে কিছুমান আমাৰ পাৰ্চনেলিটি ফ্ল থাকে ন, বহুত ডাঙৰ ফ্ল কিছুমান থাকে। মই এইটো কথা কৈ আছো যে প্ৰথম কথাটো ক'লোৱে যে ইউ শুড নট প্ৰজেক্ট ইউৰছেল্ফ এজ এ গ্ৰেট পাৰ্চন, এক নম্বৰ কথা। Don't project yourself as a great person. এইখিনি আপুনি ষ্ট্ৰেংথবিলাক কৈ পেলাই আপুনি যে যিটো হজম কৰিব পাৰি সেনেকুৱা এটা ক'ব। প্ৰথম মানে যিখিনি ষ্টেটুটৰী ৱাৰ্ণিংখিনি দি লৈছো। ছেকেণ্ড কথা, আপোনাৰ যিখিনি ষ্ট্ৰেংথ থাকিব আৰু উইকনেছ থাকিব তাৰ মাজত কন্ট্ৰাডিকশ্যন থাকিব নোৱাৰে। এক্সাম্পল, আপুনি এফালে ক'লে যে আই এম ভেৰি ডেডিকেটেড, মানে হাৰ্ড ৱৰ্কিং, এইবিলাক হয়, আৰু ইফালে আপুনি ক'লে আই এম এ বিট লেজি, চ' দেট ইজ নেচাৰেলি কন্ট্ৰাডিক্টৰী ন। চ' সেনেকুৱা টাইপ হ'ব নালাগে। আৰু জেনেৰেলি কি হয়, ধৰক আপুনি চাপ'জ ক'লে, কিছুমানে কয় যে আই এম এ কিউৰিয়াছ পাৰ্চন, কিউৰিয়চিটি আছে মোৰ। সুৰজজ্যোতি, কিউৰিয়চিটি আছে নে? কিউৰিয়াছিটি আছে, কিউৰিয়াছিটিটো জানিব কাৰণে আছে ছাৰ, বাট হা আছে ন। So what was the last মানে last book you studied? Because curious মানুহ এজনেতো obviously he will go for yeah sir. I actually sir actually out of because but I don't know whether I should be telling this in front of the interview board or not, but I will, because since I have asked me what is the last book out of curiosity I've read is Breaking India 2.0. That is a book is kind of having a having a kind of an orientations towards right ideology. Second, finding what is happening inside India, what some of the institutions are actually doing in India, inside India, how some of the NGOs are working inside India to actually promote the, why I became curious of reading the book is that I could see lots of news, especially in our medias and all, like FERA rules, FEMA rules has been beckoned by NGOs, international fundings and all those type of things. So I feel to understand what is going on inside, and I feel that this book can be a
medium to understand how actually government or how government views these type of institutional institutions like NGOs in the development process, how they process. This is it's a kind of a curiosity from an expectations of understanding how a person's nationalistic view works for the how nationalistic views are actually culminated through a book, finding these loopholes inside the system. If I can make it very precise, it's like to understand a particular issue, like the unity of India from a perspective of a right government, right kind of government, what they think, what or a right mindsets of government, right ideological view. So that's what I have read, and I'm in the still in actually middle part of this book. One of the example I can say about there is a chapter on Amnesty's funding. There is a chapter on Greenpeace India funding. So how Greenpeace India is actually or there is a chapter on Harvard University's funding related, and how these are promoting kind of anti-India or non-orientalistic views, so that the views of coloniality can be justified, or views of colonial views are being justified. For example, caste is been equivalent to race. This is one theory that has been that has been upbringing by the professors and universities like Harvard's. The lots of research is done towards understanding that. So this, I'm saying that I should be telling these things in front of the interview because it's a very controversial issue after all. But I believe that this is what curiosity means for me. I want to understand more about some of the views, even if it's extreme right or extreme left. This is what I'm doing. No, madam, what is the central argument of the book? Is it saying that the works of the foreign NGOs are detrimental to the unity of India? Yes. That is the central idea, I guess. Yes. Whatever. Works exactly. There are many powers that have been accumulated in some corners and pockets, which are actually working against the country's unity. Okay, hold on. So, what do you believe? So do you agree with the book? Sir? Do you agree with the book? No, sir. I don't agree totally with the book, because I believe there are lots of good works that has been done also. For example, Abhijit Banerjee's NGO that is actually funded by Harvard's and that areas universities actually have done tremendous work in field of our developmental economics. And similarly, if we go for the Kailash Satyarthi also, his NGOs has been actually funded by different international organizations. Yeah, you cannot paint the whole sector with the same brush. That too you can't do. There will be exceptions, but whatever I can comprehend from whatever you have told me is that the book argues that there are factors at play, external factors at play, which are you can say destabilizing for India. Exactly. So that is the chief proposition, like be it on caste ground or economic ground, social, economic, whatever be the pretext of it. So whenever you say such a, or you present such a argument before the board, you have to be mindful of the fact whether you are agreeing with the central idea of the book or not. সেই কথাটো আপুনি আগতে analyze কৰিব. Any book, if you are not agreeing with the central idea, then you should not say. আৰু এনেকুৱা হয় আমাৰ কি হয় যে আমি এটা এপ্ৰোচত যাওঁ, আমি ভাবো যে সেইটো ঠিকে আছে বা চালো, কিন্তু যদি আমাৰ সেইটো ভাল নালাগে বা সেইটো সেই এপ্ৰোচটো আমি একচেপ্টেবল বুলি নাভাবো, সেইটো ল'ব নোৱাৰো, তেতিয়াহ'লে সেইটো আমি কেনেকে সেইটো আমাৰ হেৰিয়ত আনিম, argumentত আনিম. যদি আপুনি বিলিভ কৰে বা if you are with that, then so you can actually go for it. But again, you have to be clear. Either you are there or here. You cannot be both, na?
So, but when you said about curiosity, lately in the political environment, the political environment has actually make me curious, because there are lots of news regarding this type of problematic fundings and all stuff. But whether all these are bad, that's just like whether all the Harvard projects are bad for India is a very problematic statement in that book that has been promoted, saying that these are the industries that has funded Harvard, and these are the industries that should not be actually doing promoting Harvard's education, or putting money in their Harvard's fellowship or something like that. So that idea, the central idea, that we can understand that there is a problematic issues with foreign funding. We can totally understand, but that doesn't mean that educational institutions should be demonized in that as a whole. Like the education institution like Harvard, should not be put it in that demonization kind of. That is the reason I feel I should little bit pull back my support on the book, and rather than that, it should have a kind of, I should touch towards the kind of a middle path, which I believe there is bad and both are there. We have to understand what is affecting us, what is not affecting us, what we should promote or not. No, সেইটোৱে মানে কথাটো মই ইমান দেৰি কিয় শুনিলো আপোনাৰ কথাটো, বা এইখিনি আমি কিয় আলোচনা কৰিলো জানে, বিকজ আপোনালোকে ইন্টাৰভিউত এনেকুৱা টাইপ কিছুমান কন্ট্ৰভাৰ্চিয়েল বস্তু পাব পাৰে। So how to handle those stuff is that, মই আগতেও কৈছো, আপুনি লাষ্ট ক্লাছটো আমাৰ কৰা নাই বা ফাৰ্ষ্ট ক্লাছত, এই কাষ্ট ৰিলেটেড বা এনেকুৱা টাইপ যেতিয়া বস্তুবিলাক আহে, অলৱেজ গো ফৰ দ্য বিগ পিকচাৰ এপ্ৰোচ। আমি আগতে ক্লাছতো আমাৰ মেইনছতো আমি সেইবিলাক বস্তু সেনেকেই হেণ্ডেল কৰিব চেষ্টা কৰো, যিবিলাক মানে আপুনি নিটিগ্ৰিটিত সোমাই গলে ফচি যোৱা যায়। Sure. If you go to the nitty-gritty of the things, so see, সব বস্তুতে পলিটিক্স থাকে। আমাৰ পৰীক্ষাত পলিটিক্স নাহে, মানে পলিটিকেল এসপেক্টটো, যে আজি কিবা এটা গভৰ্ণমেণ্টে ডিচিশন লৈছে যে ফেমাৰ আণ্ডাৰত বা ফেৰাৰ আণ্ডাৰত কোনোবা NGO মানে হেৰি কৰিছে, ফান্ডিং বন্ধ কৰিছে, that has certain political angles to it, আৰু সেই বস্তুটো আমি এভয়েড কৰিব লাগে। কিন্তু যেটো প্ৰিন্সিপল, we should always talk in terms of principle. What is an NGO, or what is a civil society organization? What is the need for its existence? The need for its existence is that the government is insufficient to fully tackle the needs of the society. So hey gap to fill up koribo karne lage institutions. Hey institutions bilak NGO through di hoy, aru kisuman bhal kam obviously ভাল কাম বহুত হৈছে। আমাৰ right to education ক্ষেত্ৰত, right to food security act, these are all initiatives of NGOs only. The point where it becomes contentious is that if it impacts the security of the country, if it is used to raise, in fact, Manmohan Singhৰ টাইমতে কৈছিলে যে কুডান কোলাম নিউক্লিয়াৰ প্লান্টৰ ক্ষেত্ৰত প্ৰটেষ্ট যিবিলাক হৈ আছিলে, I mean, that had certain foreign hands to stop the nuclear projects in India. So ebilak mane IB reports ot kisman koy, so henukwa element ase, but hetue it doesn't makes it redundant the fact that we need NGO, but NGO funding lage ba NGO existence or relevant, because government in itself it cannot do it, and mane ultimately etu ki voluntary sector boli koy no. Voluntary sector is a big sector. Apni eta COVID or samoyte this voluntary sector played a big role in vaccine mane heri or distribution e hok ba baki peripheral support for the health sector. They did play a really important role. Ami nitty gritty bilakot khumai je politics hoy ase, fund misuse hoy ase, he bilakot khumai ami jito larger principle je society ekhonot ki ase, eta government ase, kisuman civil society organizations ase, private enterprises আছে, সবৰে এটা নিৰ্দিষ্ট ৰোল আছে, হয় না? যে আমি যে এটা টপিক পঢ়ো ethics in governance বুলি, so we are not only talking about ethics for the government, we are talking ethics for civil society, ethics for private enterprise. মনত পৰিছে না আমাৰ ethicsৰ ছাত্ৰসকলৰ এইবিলাক যে পঢ়িছিলো আমি? Yes sir. We talked about ethics for all the sectors, মানে not only for government. So এই বস্তু বিলাকৰ পৰা আমি এটু মানে সেই বস্তুটো আহিব লাগে যে প্ৰবলেমছ থাকিবই, বাট এটা মানে নিড টু আছে, সেটআপ টু ক্ৰিয়েট হৈ আছে, হয় না? So
মানে সি চাওক আপোনাক যেতিয়া এটা পাৰ্টিকুলাৰ ইছ্যু ফচাই ন মানে ইউ মানে পেৰাচুট দি পেলাই আপুনি ওলাই যাব মানে বস্তুটো বিগ পিকচাৰটো চাব মই কাষ্টৰ ক্ষেত্ৰত কালি সেইদিনাখন আলোচনা কৰোঁতে কৈছিলো এইটো কথা যে কাষ্টৰ ক্ষেত্ৰত কি হয় কাষ্টটো এগেইন কন্ট্ৰভাৰ্চিয়েল বাট কাষ্টটো আপুনি নন কন্ট্ৰভাৰ্চিয়েল কেনেকে কৰিব when you talk about social justice do you know what is social justice You're asking me, sir? yes Yeah, the social justice, what I cannot say that directly, the definitions in kind of definition way, but what I understood from the word social justice, that there should be justice in the society in terms of for everyone, in terms of opportunity, in terms of self respect, or in terms of a kind of an human development. Everybody should be treated equal, or again we can say equals in equal terms, right? okay so no, that is a plain simply justice mane hetu apuni jeto kotha koise justice mane hetu social justice mane it is mane pretext eta ase pretext to ki that there is injustice in society Yes, there is discrimination in society in any society there will be certain sections who are discriminated against right yes, who yes, are yes. who are you can say the unfortunate ones আৰু আমাৰ ইয়াত যে এইটো it is an accepted fact it is a historical fact that caste based discrimination হৈছে no one can deny that like say after democracy আহাৰ পিছতে এইবিলাক আহিলে মানে social justice কথা আহিল তাৰ আগতে ৰজা মহাৰাজাৰ দিনতো এইবিলাক একো নাছিলে হয় না এতিয়া social justice যেতিয়া হ'ব লাগে তাৰ মানে আমি কিয় কৈছো because there is certain discriminations within society আৰু সেই ডিসক্ৰিমিনেশন খিনি অতৰাবলৈ আমাৰ কিছুমান পলিসি থাকে পলিসি যেনেকে ধৰক আজি আমি ওমেন ৰিজাৰ্ভেশন বিল ইজ অলসো এ মেথড টু ৰিডিউস ডিসক্ৰিমিনেশন ইন সোসাইটি ওমেন এম্পাওয়ারমেন্ট Yes, বেটি বাঁচাও বেটি পঢ়াও ইজ অলসো এ মেথড through which you uplift similarly reservation is also a method through which you try to uplift other people but that is not the end all be all and end all নহয় কিয় আপুনি প্ৰথমতে মানুহক opportunity দিলে through reservation but after that you have to make them self sufficient correct. you have to give them economic opportunities empowerment হ'ব লাগিব what happened in Bihar UP এইবিলাকত যেটো জেপি মুভমেন্ট আপোনালোকে শুনিছে চাগে যেটো জেপি মুভমেন্ট হৈ পেলাই বা পিছত বিপি সিংৰ সময়লে মণ্ডল সণ্ডল হৈ পেলাই they get reservation but যেটো নেক্সট মুভ কি হ'ব লাগিছিল নেক্সট মুভটো এটো হ'ব লাগিছিল যে আগৰ জেনাৰেশনত যদি গভৰ্নমেন্ট জবৰ কাৰণে প্ৰটেষ্ট কৰিছে পিছলে সিহঁতি এন্টাৰপ্ৰেনিয়ৰশিপৰ কাৰণে প্ৰটেষ্ট কৰক বা এন্টাৰপ্ৰেনিয়ৰশিপ ডিমান্ড কৰক কিন্তু বিহাৰ ইউপিত কিবা ইন্ডাষ্ট্ৰি হৈছে জানো নাই they are still protesting about reservation only so যেটো নেক্সট স্টেপ হ'ব লাগে লজিক্যাল স্টেপটো কি যে ৰিজাৰ্ভেশনটো এটা পইণ্টলৈকে ঠিকে আছে তাৰ পিছত আমি সবকে যাতে মানে সেলফ এমপ্লয়েড হওক বা সেলফ এম্পাৱাৰ্ড হওক হয় না that is the next logical step so reservation cannot be an indefinite method but yeah it is a necessary method for a particular point of time in history till the discriminations exist but our larger goal should be to make people self-empowered to make people have wider economic opportunities so hetu karone amar economic development hobo lagibo proper growth hobo lagibo wealth creation hobo lagibo ebilak hole ami বস্তুটো properly handle কৰিব যদি আপুনি কাষ্ট বেস প্ৰশ্নটো এনেকে এপ্ৰোচ কৰে তেতিয়া আপুনি কন্ট্ৰভাৰ্সি নফছে কিন্তু যদি আপুনি ডাইৰেক্ট বোলে ওকে সিমিলাৰ কথা বাৰু এইবিলাক খুদিলেতো কবই লাগিব কিন্তু there is a opportunity for you or they may try to catch your biases Yes, so এই বস্তুটো এই মেথডটো you can approach for but you can মানে use this method for handling all the tricky stuffs that you might get in interview go for the big picture analysis thank you, sir. This is really helpful for me, at least. okay so now strength and weakness so যেতিয়া আমি strength and weakness কথা কি কলো এতিয়ালৈকে যে it should be you should not project yourself as a superhero secondly you should not contradict your strengths and weaknesses generally speaking strengths bilak আপোনালোকৰ academic
এতিয়ালৈকেতো আপুনি মানে নো ডাউট অল অফ ইউ আৰ ৱৰ্কিং বাট ষ্টিল একাডেমিক ষ্ট্ৰেংথছ বিলাক দেখাব পাৰিলে ভাল প্ৰথমতে যে আপোনাৰ এনালাইটিকেল স্কিলছ আছে হা আপুনি ডিচিশন মেকিং হেৰিটো ভাল কুইক একুৰেচি আছে আপোনাৰ হা আপোনাৰ যিখিনি কগনিটিভ ষ্ট্ৰেংথ সেইখিনি কথা ক'ব তাৰ উপৰিও আপোনাৰ অবভিয়াছলি আপুনি এইবিলাকৰ কথাটো ক'বই যে যিবিলাক আমাৰ হেৰিয়ে কৈছে নয়নে কৈছে হাৰ্ড ৱৰ্কিং হয় ফ'কাছড হয় এইবিলাক কথা পেচেন্স আছে এইবিলাকৰ কথাটো ক'বই বাট টু ফ'কাছ অন একাডেমিক এছপেক্টছ অলছ একাডেমিক মানে যিখিনি আমি মানে আমাৰ নলেজ বেজ যিখিনি ষ্ট্ৰেংথ আছে সেইখিনি কথাও ক'ব যে ইউ হেভ দ্য এপ্টিটিউড হা যাতে তেওঁলোকে সেইটোৰ ওপৰত কুৱেশ্যন সুধিলে আপুনি কেন হেণ্ডেল ইট বুজি পাইছেনে কথাটো এটা মানে এই বস্তুটো একদম ক্লিয়াৰ হৈ থাকক আপোনাৰ এবিলিটিৰ এটা এছপেক্ট থাকে কগনিটিভ এটা এছপেক্ট থাকে ইমোটিভ এই বস্তু ডিষ্টিংশ্যনটো আপুনি ক'ব নালাগে কিন্তু আপোনাৰ মনত সেইটো ক্লিয়াৰ হৈ থাকিব লাগে যে মই ইমোশ্যনেল চাইডটো কৈছো নে নাই মই কগনিটিভ চাইডটো কৈছো বুজিছেনে কথাটো ডিফাৰেন্সটো Yes, sir. বাকী সকলে বুজি পাইছে বুজিছো ছাৰ পাইছো এই ছাৰ মানে এই বস্তুটো নিজৰ ক্লিয়াৰ হৈ হয়, থাকিলে প্ৰেজেন্টেশ্যন ঠিকে কওক ছাৰ আমি মানে তাতে বেছিকে কগনিটিভ চাইডটোক ৰিপ্ৰেজেন্ট কৰিবলৈ চাব লাগে ন ছাৰ মই সেইটো কথা কৈছো কগনিটিভটো ক'ব ইমোচনেলটো ক'ব কিন্তু ইমোচনেল যিখিনি বস্তু আছে ন ইমোটিভ বস্তুখিনি সেইখিনি পিছত ক'ব প্ৰথমতে আপুনি কগনিটিভ ক'ব মানে বুজিছো ছাৰ চাওক চিভিল চাৰ্ভেণ্টত দে আৰ লুকিং ফৰ এ লজিকেল পাৰ্চন হু মানে থিংকিং পাৰ্চন এটা বিচাৰি আছে চ' সেই বস্তুটো আপুনি এমফেচিছটো সেইটোত যাব লাগে ৰেচনেলিটি মনত আছে নাই আমাৰ লিগেল ৰেচনেল চিষ্টেম বুলি কয় ন মেক্স ৱেবাৰে যে কৈছিল বিউৰক্ৰেচি কি হয় লিগেল ৰেচনেল মনত পৰিছে ন এইবিলাক মেইনছত এইবিলাক বহুত বস্তু থাকে ন ফ্ৰেমৱৰ্কটো তাতে বনি গ'ল এতিয়া আপোনালোকে এনেকে কিয় কৰিছে যে আপোনালোকে প্ৰিলিমছ মেইনছ দিয়াই নাই কেতিয়াও ডাইৰেক্ট ইণ্টাৰভিউলৈ আহিলে সেই বস্তুখিনি লৈ আহিব লাগিব ন হৈছে নাই ইণ্টাৰভিউলৈ আহোঁতে মানুহে চব পাহৰি যায় যে প্ৰিলিমছ আৰু মেইনছ মই দিছিলো হয় নাই কিবা ঠিকে কৈছো নে কথাটো ঠিকে কৈছে sir, ঠিকে কৈছে। তাৰ সেই প্ৰিলিমছতে বস্তুখিনি ভয় লাগিব লগা নিচিনাকে লাগিছে ছাৰ ভয়টো হয়তো sir, সঁচা নাই কথা। শিল্পীৰ ভয় লাগিলে ঠিকে আছে দিয়ক ভয় লাগিলে ঠিকে আছে নাই নাই মানে মই সেইবিলাক মানে গোটেই ফেক্টছ এণ্ড ফিগাৰ্ছ বা সেইবিলাকৰ কথা কোৱাই নাই আমিতো বহুত বহুত পঢ়িছিলো মানে চিভিল চাৰ্ভিচত কি লাগে সেই বস্তুটো আমি প্ৰিলিমছ আৰু মেইনছতো গম পাওঁ ন বহুত বস্তু প্ৰিলিমছৰ চিলেবাছ মেইনছৰ চিলেবাছত বহুত বস্তু ন তাতে বেছি গম ইনহেৰেণ্ট পাইছো ছাৰ আগতে গম পোৱাবোৰতো সেই বাহিৰত সেই এনে দেখিহে গম পাইছো ছাৰ সেইটোৱে চ' সেই বস্তুটো সেই মেচিউৰিটিটো আহে ন সেই প্ৰিপাৰেচনটো কৰাৰ লগে লগে এটা মেচিউৰিটি লেভেল আহে চ' মেচিউৰিটি লেভেল আহিলে মানুহে ক'ৰ পৰা ভাবে প্ৰথমতে আমি এটা সৰু যোনে চিভিল চাৰ্ভিচৰ লগত কানেকশ্যনে নাই তাক যেতিয়া আমি ক'ম কি ক'ব যে মই লাইটটো দেখি ভাল লাগে গাৰ্ড থাকে দেখি ভাল লাগে কিন্তু আজি আপুনি প্ৰিলিমছ মেইনছ পাছ কৰা মানুহ এটাক যদি সুধিলে সেইটো প্ৰথমতে দিয়ে এনচাৰটো কেনেকুৱা লাগে সেইটো ডেট এপিয়াৰ্ছ ইমেচিউৰ না বুজি পাইছেনে কথাটো কি কৈছো বুজিছো ছাৰ সেই বস্তুটো ইম্পৰ্টেণ্ট অভিষেক কিবা আছিল এনিথিং তাৰপিছত আমি উইকনেছত যাম উইকনেছটো বৰ দিগদাৰ উইকনেছে ওলাবলৈ এতিয়া ষ্ট্ৰেংথটো কি উইকনেছটো হেৰিয়ে ধুনীয়াকে কৈছিলে নন্দিতাই ধুনীয়াকে কৈছিল উইকনেছটো তাই উইকনেছ চল্ভো কৰি দিলে এতিয়া উইকনেছে নহয় এতিয়া সেইটো এতিয়া কি ক'ব কওক নন্দিতা ইউ হেভ চল্ড ইউৰ উইকনেছ এতিয়া আৰু কি উইকনেছ ক'ব আপুনি ছাৰ মোৰ সেইটোৱে টাইম বহুত ডাঙৰ মেনেজমেণ্টটো আপুনি উইকনেছ চল্ভ কৰি আছিলে দিলে এতিয়া আপোনাৰ কি আছিল আগত সেইটো নাই এতিয়া আপোনাৰ উইকনেছ কি সুধিছে কি ক'ব So, মোৰ weakness চাগে ঠিক আছে। ঠিকে আছিল আপোনাৰ ঠিকে আছিলে মানে যিটো কিন্তু পেনিক আছে কৰা but actually অলপমান নাৰ্ভাছ হ'লে অলপ anxiety level মানে I tend to talk very fast. পাৰফেক্টলি অল ৰাইট চাওক এটা কথা মনত ৰাখিব বিং এ চিভিল চাৰ্ভেণ্ট আমাৰ উইকনেছটো এনেকুৱা হ'ব লাগে যিটোৱে ছ'চাইটিৰ হাৰ্ম নকৰে Right, sir. পাৰ্চনেল হাৰ্ম ফেমিলি হাৰ্ম অলপমান হৈছে
সেইটোৱে ইমান ইস্যু নাই আপুনি দে আৰ নট দেয়াৰ টু মানে পাৰ্চনেল চেট কৰিবলৈতো তেওঁলোক নাই আপোনালোকৰ লগত তেওঁলোকে আপোনালোকৰ লগত চাব বিচাৰিছে যে ডু ইউ হেভ দ্য থিং ইন ইউ চ' সেইটো সেই বস্তুটোতো সেইটো বস্তু লাগিব চ' এভৰিথিং ইউ চে শুড বি অৰিয়েণ্টেড টুৱাৰ্ডছ ডেট গ'ল কি I should not say a weakness which actually can be a public nuisance or public harm. Like say, আপুনি suppose কথাটো কৈ দিলো যে suppose আপুনি একদম totally illegal কিবা এটা কথা কৈ দিলে illegal in a sense কি আপুনি হেলমেট নিপিন্ধাকে বাইক চলাই ভাল লাগে বা আপুনি কৈছে যে মোৰ সেইটো মোৰ উইকনেছ হয় যে মই হেলমেট নিপিন্ধাকে বাইক চলাওঁ সেইটোতো ক'ব নোৱাৰে কাৰণ আপুনি কাইলৈ যদি আপুনি নিজে APS হয় DSP হয় how will you execute that? How will you implement that law? ট্ৰাফিক ৰুল চ' সেইটো আপুনি উইকনেছ হিচাপেও ক'ব নোৱাৰে সেইটো কথা ইলিগেল বস্তু এটা কেতিয়াও ক'ব নোৱাৰে কাৰণ সেইটো এটা পাব্লিক হাৰ্ম আছে বুজি পাইছে নে কি কৈছো মই ৰাইট ছাৰ তাৰপিছত আপোনাৰ চাপ'জ কিছুমান হয়তো আমাৰ কাৰোবাৰ কেৰেক্টাৰ ফ্ল' থাকিব পাৰে চাপ'জ কোনোবাই স্ম'ক কৰে ড্ৰিংক কৰে হা সেইবিলাক জেনেৰেলি ইউ শুড এভইড বা যদি আপোনাক যদি স্পেচিফিক সুধিছে যে মানে হেৰি মানে ডু ইউ ড্ৰিংক আনলাইকলি ভেৰি আনলাইকলি আমাৰ অসমতো নুসুধে UPSCত সুধি দিয়ে কেতিয়াবা তেতিয়া সাপোজ আপুনি ক'লে যে আই এম নট এ হেবিচুৱেল ড্ৰিংকাৰ বাট মানে ওয়ান্স ইন এ হোৱাইল উইথ মাই ফ্ৰেণ্ডছ ইন চাৰ্টেন অকেজনছ মানে আই ডোন্ট সে নো টু ইট সেনেকে বুলি ক'ব পাৰে চ' বাট মানে আই হেভ এ ড্ৰিংকিং প্ৰব্লেম এজ এ উইকনেছ বুলি ক'লে সেইটো বেয়া তেতিয়া চেছ ছাৰ তেতিয়া মানে আপুনি যদি নিজৰ সেইটোৱে কন্ট্ৰল কৰিব নোৱাৰে সেইটো কেনেকে হ'ব নিজকে কন্ট্ৰল কৰিব নোৱাৰে ক্ৰাউড কি কন্ট্ৰল কৰিব ল এণ্ড অৰ্ডাৰ কি মানিব একচুৱেলিটো হয়ে বহুতৰ মানে চাৰ্ভিচৰ পিছততো মানুহক দেখুৱে সেইবিলাকে প্ৰব্লেম থাকে কিন্তু ইণ্টাৰভিউলৈকেতো নাথাকাই ভাল আৰু হয় দিয়ক ছাৰ মানে কি হয় জানে মানে ইউ কেনট বি ব্ৰুটেলি অনেষ্ট এবাউট এভৰিথিং বাট ইউ শুড বি অনেষ্ট টু দ্য বেষ্ট পচিবল মানে লেভেল মানে যাতে আপোনাৰ মানে অভাৰঅল সেইটো নালাগে আৰু মানে যে জেনুইন হয় যে সেইটো লাগে আৰু ঠিক আছে আৰু সেই মই কৈছো নহয় মানে ডু নট চে এনিথিং ডেট স্মেক্স অফ এলিটিজম হা এটা এলিটিষ্ট অৰিয়েণ্টেশ্যন থকা টাইপ নালাগে যাতে সেইটো চাব এনেকুৱা টাইপ উইকনেছ এনে খাব যে ফেঞ্চি কাৰ সেইটো বাৰু নাথাকে দিয়কচোন আমাৰ ফেঞ্চি কাৰৰ চব থাকিলে APSC পৰীক্ষা দি থাকিব নেকি আৰু কিন্তু এনেকুৱা টাইপ কিবা আৰু মানে গম পাইছে না কি কৈছো কিবা মানে হাই এক্সপেন্সেছ কিবা কিবি সেইবিলাক আৰু ছাৰ এটা উইকনেছ মোৰ মনত আহিছে তাৰমানে মই ক'ব পাৰো নেকি ছাৰ যে মই কামত ইমান সোমাই যাওঁ যে মই ফেমিলিক টাইম দিব পাহৰি যাওঁ এইটো কেতিয়াবা প্ৰব্লেম কৰি আছে এইটো বহুত ভাল ৱৰ্কহলিক ৱৰ্কহলিক সেইটো ভাল কিয় জানে সেইটোৱে আপোনাৰ সমাজক ভালে কৰে আপোনাৰ আপুনি মানে গভৰ্ণমেণ্টে বৰ ভাল পাব সেনেকুৱা মানুহ কিন্তু ফেমিলি লাইফটো দিগদাৰ হ'ব আপোনাৰ হয়তো হেল্থৰ ইছ্যুজ আহিব সেইটো মই প্ৰায় পাওঁ মানে ৱাইফৰ পৰা মানে ইমানে সোমাই গৈছিলো যে মানে ৱাইফক টাইমে নিদিছে সেইটো হয় সেইটো হ'ব পাৰে মানে ইন এ ৱে ইউ কেন সে কি আনকন্ট্ৰলড ষ্ট্ৰেংথ ইজ ইয়ৰ উইকনেছ এনি আনকন্ট্ৰলড ষ্ট্ৰেংথ কেন বি ইয়ৰ উইকনেছ না এইটো চাবলৈ গ'লে কাম কৰিব পৰাটো হাৰ্ড ৱৰ্কিং ইজ ইয়ৰ ষ্ট্ৰেংথ বাট ইফ ইট ইজ আনকন্ট্ৰলড দেন ইট বিকামছ ইয়ৰ উইকনেছ এনেকুৱা টাইপত যাব আৰু কথাটো বুজি পাইছে নে কি কৈছো মই কিন্তু মানে কিছুমান মানে আমাৰ একাডেমিক উইকনেছ নেদেখাব যে মানে যদি আপুনি কৈ দিয়ে যে মোৰ এনালিটিকেল স্কিলছ ল' বা কম হয় বা কম্প্ৰিহেণ্ডিং স্কিলছ তেতিয়াহ'লে ইয়াক কিয় মাতি আছো বা কিয় ইণ্টাৰভিউ লৈ আছো কিন্তু সেনেকুৱা টাইপ কোনো নেদেখাব আৰু ছাৰ হেণ্ড ৰাইটিং বেয়া বুলি সেইটো ক'ব পাৰি নে যে হেণ্ড ৰাইটিং মোৰ ইমান ছাৰ ভাল নহয় তেনেকুৱা টাইপত মোক কিয় সুধিছে মই একে পানীৰে চ' সেইটোৱে ক'ব লাগিব আৰু পাৰি ক'ব পাৰি সেইটো ইমান মানে এইটো এটা স্কিল এটা হয় ন হয় ছাৰ পাৰি না আৰু ওলাব আপোনাৰ মানে কেনেকুৱা হয় যে বস্তুটো এইবিলাক হ'ব নালাগে আৰু যে কিছুমানে এইবিলাকে লেছবিয়ান গে এইবিলাক লৈ পেলাই কাৰোবাৰ প্ৰব্লেম হয় ন এইবিলাক লৈ পেলাই কিছুমান আজি আমাৰ অসমততো এইবিলাক লৈ বহুত লিবাৰেলে হয় আগৰ পৰা কিন্তু বাহিৰততো এইবিলাক মানে বহুত ইমান নাই ন সেনেকুৱা ফ্লেক্সিবল নহয় ন মানুহবিলাক বিলিফবিলাক লৈ পেলাই এনেকুৱা হ'ব নালাগে আৰু মানে এইটোৱে এই আমাৰ নন্দিতে যিটো কথা ক'লে এনেকুৱা দেখাব লাগে হুইচ কেন বি কাৰেক্টেড হা
হেতু ক্ষেত্ৰত আপোনাৰ পাৰ্সোনাল লেভেলৰ কিছুমান কথা ক'ব পাৰে যে মানে আই এম এ শাই পাৰ্সন, ইন্ট্ৰোভাৰ্ট পাৰ্সন, এইবিলাক ক'ব পাৰে। বা মানে মই মানে আই ইজিলি সে yes to people, I can't easily say no to people। সেইটো মানে সেইটো কাৰণে আপুনি বিপদতো পৰে, কথাটো কৈছো যে বিপদত পৰিব পাৰে বা আপোনাৰ লসও হৈছে, বাট ষ্টিল মানে ইউ আৰ ট্ৰাইং টু ইম্প্ৰুভ ইউৰ সেল্ফ, সেইটো দেখাব যে ইউ আৰ ট্ৰাইং টু ইম্প্ৰুভ ইউৰ উইকনেছেছ, বাট ইউ হেভ ইছ্যুজ উইথ ইউৰ মানে সাচ ইছ্যুজ, সেইটো একো বেয়া কথা নহয়, থাকে এইবিলাক প্ৰব্লেম থাকে, কিন্তু সেইটোৱে আপোনাৰ পাব্লিক লাইফত ইমান ইম্পেক্ট নকৰেতো। ইয়া ৰিতিস্মিতা কওক। Sir, মই যদি কওঁ I am naive আৰু I expect others to be honest and responsive, এনেকে যদি কওঁ। I am naive, নাইভটো নক'ব, নাইভটো নক'ব, হেৰি ক'ব যে I am gullible ক'ব পাৰে, বা I tend to trust people easily এনেকুৱা ক'ব পাৰে, সেইটো ক'ব পাৰে, বাট সেইটোত আপুনি একদম ইমোচনেল হৈ নাযাব, মানে গম পাইছে, ফ্ৰেণ্ডছৰ লগত লগৰ ফ্ৰেণ্ডৰ লগত কথা পাতোতে যেতিয়াকে ক'ব সেনেকুৱা নক'ব, অকমান মানে বস্তুটো মডিফাইড ৱেত ক'ব আৰু। বুজি পাইছেনে কথাটো? পাইছো। কিয়নো আপুনি বুলি কৈ দিয়াৰ লগে লগে এইটো সেইটো অকমান হেৰি হৈ যায় ন, মানে ডিফাৰেন্স আছে ন। মই যেতিয়া কওঁ যে মই আই কান্ট সে নো, সেইটো এইটো কাৰণে নহয় যে মই বস্তুটো বুজি নাপাওঁ কাৰণে নো কৈছো, মই মানে মানুহক নো কৈ বেয়া পাওঁ, মই হয়তো হ'ব দে মোৰ লছ হলে হ'ল, মই হেল্প কৰিম বুলি কৈছো এতিয়া কৰিম, এনেকুৱা মানুহ থাকেতো কিছুমান যে নো ক'ব নোৱাৰে, মানে he's মানে টু গুড টু সে নো, এনেকুৱা টাইপ মানুহ থাকেতো, বাট হি ইজ কোৱাইট ইমোশনেলি ষ্ট্ৰং, বাট মানে সেইটোৱে দেখাব লাগে যে ইমোশনেলি ইউ আৰ ষ্ট্ৰং, বাট ইউ হেভ চাৰ্টেইন ইছ্যুজ while dealing with people, যিবিলাক কাৰেক্ট কৰিব পাৰি আৰু আপুনি চেষ্টা কৰি আছে কাৰেক্ট কৰিব। বুজি পাইছেনে? পাইছো sir, পাইছো। এটা মই বেষ্ট কওঁ, এটা ক'ব পাৰে যে I am good with মানে এইবিলাক এই ছিংগিং, ডান্সিং আৰু এইবিলাক লৈ পেলাই মোৰ মানে ইচ্ছা আছে, বাট আই এম নট গুড উইথ মিউজিক, পেইণ্টিং, এইবিলাক মানে যিবিলাক আমাৰ মানে ইউ কেন চে দা হেৰি এইটো কি কয় ছ'চিয়েল ইণ্টেলিজেঞ্চ, যিবিলাক আমাৰ ছ'চিয়েল ইণ্টেলিজেঞ্চ স্কিলছ ন, যিবিলাকে আমাক সমাজত একচেপ্টেঞ্চ বঢ়ায়, হয় নাই? স্কুল কলেজ বিলাকত যোনে নাচ গান গীটাৰ বজাব জানে তাৰতো একচেপ্টেঞ্চ বেলেগে হৈ যায় ন। চ' মোৰ ইচ্ছা আছিল, বাট সেইবিলাক মোৰ মানে আই ফিল ডেট আই লেক ইন দ'জ থিংছ। আৰু বাকী এইটো কথাটো ক'ব পাৰে যে টাইম মেনেজমেণ্ট বা এইবিলাক লৈ পেলাই যে মোৰ সদায় ৰাতি 2-3 বাজে শুওঁতে মই চেষ্টা কৰি আছো উঠিবলৈ, কিন্তু জল্দি শুবলৈ কিন্তু নহয়, হয় নাই? সেইবিলাক ক'ব পাৰে, বা মানে হেল্থ লৈ পেলাই ধৰক I want to come to a routine but I am not able to, বা এইবিলাকো যে ৰিল চিল চাওঁ বেছি, সেইবিলাক ক'ব পাৰে, সেইবিলাক ইমান হাৰ্মফুল নহয়তো, যে I am trying to reduce the time, আগতে মই যদি 3 ঘণ্টা চাইছিলো এতিয়া 1 ঘণ্টা চাওঁ, বাট ষ্টিল আই ডু ইট, সেনেকুৱাতো বহুত আছে ন যিবিলাকৰ ছ'চিয়েল হাৰ্ম নাই। আৰু গেটিং ইট কেইটামান মানে মই কিয় কৈ আছো, আমি এইটো ডিছকাছ কৰা নাই যে আপোনালোকে কি কি ক'ব, আমি এইটো কৈছো যে এই প্ৰশ্নটো ফেচ কৰিলে কোনবিলাক বস্তুৰ পৰা আপুনি আপোনাৰ মানে ফ্ৰেমৱৰ্কটো কি হ'ব, যে এনেকুৱা এটা ফ্ৰেমৱৰ্কত মই ক'ম যে দেয়াৰ ইজ ন' ছ'চিয়েল হাৰ্ম টু ইট, it should not project me as an emotionally weak person, are you getting it? Aru it should be something that can be rectified, that does not mane character flaw enekwa na dekhai jate. Are you clear? Yes, sir. Any questions? The floor is open. Sir, এইটোতে ভুল হ'ব মানে হেৰি হ'ব নেকি যে I trust people very easily and expect it from others also? I trust people easily. And expect it from others also? ক'ব পাৰে, সেইটো ইমান ডাঙৰ হেৰি নহয়, কাৰণ আপুনি চিয়ৰ হয়, মানে এইটো দেখাই যে আপুনি নিজক লৈ কনফিডেন্ট হয় যে অ'কে বেলেগে ঠগিলে ঠগিব, কি নহ'ল, মই নিজৰটোতো মোৰ নিজৰ হেৰিটোতো লৈ যাব নোৱাৰে, সেইটোৱে ইমান হেৰি নেদেখায়। কিন্তু মানে ৰিতিস্মিতাই যিটো কথা ক'লে যে নাইভ হোৱা,
আৰু ট্ৰাষ্টিং ইজিলি টু এইটোৰ মাজত অকণ ডিফাৰেঞ্চ এটা আছে মানে সেইটো এনেকুৱা টাইপে ক'ব যে আই এম মানে সাবমিছিভ বুলি ক'ব পাৰে মানে সাবমিছিভ মানে কি আপুনি একদম এসাৰ্টিভ নহয় মানে ডমিনেটিং নহয় যে আপুনি কিছুমান মানুহ এনেকুৱা থাকে ন যে নিজে যিটো ভাবিছে সেইটোৱে কৰাব চবৰ হতুৱাই আমাৰ ফ্ৰেণ্ড সাৰ্কেল বিলাকতো এনেকুৱা থাকে ন যে এটাৰ মতে নহলে প্ৰব্লেম হৈ যায় সেইটো গ্ৰুপত থাকা আৰু কিছুমান এনেকুৱা থাকে যে লগতে চলি যায় আৰু তো সেইটো ইমান বেয়া গুণ নহয় মেনেজেবল হয় বাট এটা ফ্লয়ে হয় নহয় যদি আমি এই লগত থাকি চলি যাওঁ সাবমিছিভ হৈ থকাটো মানে সেইটো মানে ডিফিকাল্ট টু সে নো সেইটো স্যাৰ সব এনসাৰবোৰ কি একদম সিৰিয়াছ ৰিপ্লাই দিব লাগিব নেকি মাজতে অকণ পানী নজত কথা ক'ব নোৱাৰি নে তেওঁলোকে যদি নিবিচাৰে নকৰব ফানি মানে মোৰ ডাউট তেওঁলোক ফানি হ'ব যে তেওঁলোক মানে বিৰাট বৰ হ'ব মানে বৰ এইটো কাৰণে নহয় যে তেওঁলোকৰ বয়সৰ কাৰণে মানে এই ইমান সফল ল'ৰা ছোৱালীক আপোনালোকৰ ইণ্টাৰভিউ ল'ব তেওঁলোকৰ মানে I don't know they might find something interesting that they might love them আপুনি হয়তো অকমান হেৰি ক'ব কিন্তু হাহাকে হাঁহি দিব আৰু মই স্যাৰ পানী সেইটো সেন্সত কোৱা নাই মানে জাস্ট হিউমাৰাছ ৰিপ্লাই আৰু নিদিব মানে য'ত মানে এটা ফৰ্মেল কনভাৰসেচন ন এটা ইণ্টাৰভিউ ইজ এ ফৰ্মেল হেৰি ইণ্টাৰেকশ্যন চ' তাত লেংগুৱেজ যিটো ইউজ হ'ব মানে একদম অফিচিয়েল লেংগুৱেজ নহ'লেও এটা ডিচেঞ্চি এটা বা হেৰি এটা থাকিব লাগিব মানে এইটো হ'ব নালাগে যে কেজুৱেল ইণ্টাৰেকশ্যন হৈ থকা নাই হৈছে নাই যদি আপোনাক জোক ক'ব দিছে তাত বেলেগ কথা বাট দেৰ ইজ ন' কেজুৱেল ইণ্টাৰেকশ্যন ইউ আৰ চিৰিয়াছ ইউ আৰ এলাৰ্ট you are going to be a ACS officer you are going to be an APS officer are you getting it মানে মই বুজি পাইছো আপুনি কোৰ পৰা আহিছে যে কোনবাত যদি আপুনি অপৰচুনিটি পায় য'ত আপোনাৰ জলি সাইডটো দেখাব পাৰে সেইটো এটা পজিটিভ ইম্প্যাক্ট ক্ৰিয়েট কৰে নেকি আপুনি সেইটো ভাবি আছে চাগে হয় নাই ন মানে সব বস্তু সিৰিয়াছলি নহয় মাজতে হাঁহি ওলাই যাব পাৰে ন কোনোবা এটা এনসাৰ সেইটো কৈছো সেইটোতো স্পন্টেনিয়াছ কি হয় হ'ব আৰু সেইটো কিন্তু এনেকুৱা হ'বতো নালাগে ন নয়ন নহয় স্যাৰ এইটো সাধাৰণ হয় উল্টা স্যাৰ অলপ টেন্সডে হ'ব স্যাৰ উল্টা দে উইল মানে মেক আছ ফিল মোৰ কমফৰ্টেবল সেইটো তাত মানে সেইটো এটা প্ৰেছাৰ থাকে প্ৰথম কুৱেশ্যন কেইটাত ইজি হৈ যায় মানে ৰিলেক্স হৈ যায় প্ৰথম দুটামান কুৱেশ্যনত তেওঁলোকে ইজি কুৱেশ্যনে সোধে প্ৰথম বিলাক So tell me something about yourself will itself মানে like কি বুলি কয় set the stage get the ball rolling yes সেইটো হৈ যাব সেইটোতো টেনচন নাই so এটা কথা আছিলে তাৰমানে স্যাৰ লাইক মোৰ যেতিয়া ইন্টাৰভিউ লাষ্ট টাইম আছিলে তাৰমানে দৰ্জা খুলিয়ে মোৰ মেম্বাৰ মেডামক পাইছিলো ৰাইট কোনাত আমাৰ APSC চেয়াৰমেন স্যাৰ বহি আছিলে চৌধুৰী স্যাৰ আৰু মানে একদম কোনাত বহি আছিলে ৰাইট সাইডে বহি আছিলে আৰু জন মেম্বাৰ সো মানে তিনিজনকে মানে চোৱাটো ৱাজ প্ৰিটি ডিফিকাল্ট মেডামে প্ৰশ্ন সুধি আছিলে আৰু ইফালে ছাৰে সুধি আছে বাট চৌধুৰী স্যাৰ ৱাজ নট ইন্টাৰেক্টিং মাচ in the questions he asked whatever reply he gave he was not convinced and he was not happy he wanted something more and I cannot কি কৰা যায় sir like he was not happy মানে like he was সেইটোতো দুটা কথা genuinely he might not be happy but second হ'ব পাৰে যে he might be testing your emotions so second ক্ষেত্ৰততো you can't help it মানে you মানে নিজৰ best foot forward দিব লাগিব আৰু keeping your emotions মানে নিজকে কম্প'জ ৰাখি পেলাই best way যেনেকে ক'ব পাৰি আৰু এনসাৰ্স বিলাক অকমান দীঘলীয়া কৰিব অকমান হিন্ট দিব যিহৰ বিষয়ে সুধিব দীঘলীয়াকে ক'ব মানে এই বস্তুটো ফ্ৰেমৱৰ্কটো সদায় মনত ৰাখিব এইটো কথা যে ইউ ৱান্ট টু বি এ চিভিল সাৰ্ভিস চিভিল সাৰ্ভিসত যিটো লাগে সেইটোৰ লগত লিংক কৰি দিব বস্তুবিলাক সব আপুনি যেতিয়া ষ্ট্ৰেংথৰ কথা হেৰিৰ কথা ক'লে যে আমি যেতিয়া ডিসকাস কৰি আছিলো যে why you should be a civil servant so আপুনি সিচুৱেচন কিছুমানৰ কথা ক'লে যে এনেকুৱা বেংকত মই এইবিলাক ফেচ কৰিছিলো so তাতে হেতু কথা লিংক কৰি দিব যে and as per my knowledge or whatever I have studied civil service is also a sector where such values are
required to perform my duty fully or মানে civil service duty fulfill কৰিব কাৰণে সেইবিলাক বস্তু লাগে so that will hold me in good stead I feel এনেকুৱা টাইপ হ'ব কথাটো মানে বস্তুটো কমপ্লিট হ'ব লাগে মানে আপোনাৰ প্ৰেজেন্টেশনটো কমপ্লিট হ'ব লাগে giving them an opportunity to ask but কিছুমান মানুহটো again you cannot মানে হেতু লাখৰ কথাও এটোৱে এটা প্ৰবলেম ভেৰি বহুত কৰে বৰ্ডৰ এটো লৈ আই কন্টাক্ট মিলাব আৰু তেওঁলোকে যদি ডিসএপয়েন্ট হয় মইতো এনেকুৱা শুনিছো মেম্বাৰ উঠি যায় কথা কৈ থাকোতে মানে ষ্টুডেন্টে এনসাৰ দি থাকোতে দে মুভ আউট অফ দেয়াৰ চেয়াৰ ডিস্ট্ৰেক্ট হৈ যায় বহুতে হয় স্যার কিটো লাগিব কে কিবা ভুলে কলো নে কি কলো নাই নাই নিজকে কম্পোজ কৰিব এই বুলি যে ওকে ইফ ইউ আর নট মানে বস্তুটো যদি রং ওয়েত গৈ আছে জাস্ট হোল্ড ইট সরি কব এন্ড দেন ইউ ট্রাই টু মানে মুভ ফরওয়ার্ড হ্যাঁ এই যদি প্রপার রিজন পালে নহলে মানে ইউ একসেপ্ট ইউর হেৰি আৰু ট্রাই টু মানে ড্যামেজ কন্ট্রোল আৰু মানে কিন্তু স্যার ইফ আই নো দ্যাট দ্য আনসার ইজ রাইট বাট দে আর নট কনভিন্স সেইটো মোৰ লগত হৈছিল না তাৰমানে মোক শ্ৰীলংকা ক্ৰাইচিছ এবাউট সুধি আছিলে মই যিখিনি কৈছিলো লাইক কৰাপশন হৈ আছে তাহাঁতৰ গভৰ্ণমেণ্ট ফল হৈ আছে তাহাঁতি মানে সোনকালে ফাৰ্টিলাইজাৰ পৰা অৰ্গেনিক লৈ সোনকালে কনভাৰ্ট কৰিছে প্লাছ কোভিড আহিছে বাট লাইক সৰি স্যাৰ কোৱেশ্চনটো কি সুধিছিল মনত আছে নেকি আপোনাৰ শ্ৰীলংকাৰ ক্ৰাইচিছটো কিয় হৈ আছে মানে কিয় হৈ আছে ৰিজনছ তাৰপিছত আপুনি এইখিনি কাৰণ ক'লে অৰ্গেনিক ফাৰ্মিং এইবিলাক ক'লে তাৰপিছত কি ক'লে তেওঁলোকে লাষ্টত ক'লো কোভিডো আছিলে তাৰপিছত মানে ছাৰে ক'লে আমাৰ চেয়াৰমেন ছাৰে ক'লে যে নো ইউ আৰ নট ক্লিয়াৰ ওকে অলপ নাৰ্ভাছ কৰি দিলে আচ্ছা ইউ হেভ নট ষ্টাডিড প্ৰপাৰলি আচ্ছা মই মনে আছো ছাৰ মনে আছিলো মই এতিয়া মই কি ক'ম ছাৰ এতিয়া নহয় মানে বস্তু এগেইন মানে উপায় নাই আপোনাৰ সেই সময়ত যদি সিমানখিনি তেতিয়া এইটোৱে ক'ব লাগিব ছাৰ উইথ মাই লিমিটেড আণ্ডাৰষ্টেণ্ডিং দেট ইজ হোৱাট আই কেন কম্প্ৰিহেণ্ড এণ্ড মানে আৰ্টিকুলেট ইন দিছ মেটাৰ and if it is and as I can assume that it is insufficient so I will definitely look into this matter after this interview এনেকা বুলি কে ক'ব যাতে মানে it shows you in a positive light কি okay মোৰ existing knowledge মই এইখিনি কথা কৈছো and if এটো যদি নহয় then I'll look into it but maybe actually কি হয় জানে এইবিলাক ইস্যু কারেন্ট এফেয়ার্সৰ প্ৰবলেমটো হেতু আমি ধৰক এটা বস্তুত চালো তেওঁ হয়তো ক'বাত বেলেগ কিবা এটা আৰ্টিকেল পঢ়িলে ৰাইট স্যাৰ তেওঁ সেই বস্তুটো বিচাৰি আছে এনসাৰত কাৰণ শ্ৰীলংকা ক্ৰাইচিছটো এইবিলাকতো ৰিজন ডমেষ্টিক ৰিজনটো হয় প্লাছ এটা এনেকুৱা এটা আৰ্গুমেন্ট চলি মানে ডিবেট চলি আছিল এইটো সময়ত মানে এটা যেটো গ্লোবেল নৰ্থ আৰু সাউথৰ মাজত যেটো মানে এটা এক্সপ্লয়টেশন হৈ থাকে ন গ্লোবেল নৰ্থ আৰু গ্লোবেল সাউথৰ যে is the মানে the movement of finance how it moves মানে there is a মানে bigger game at play মানে চাইনা USA আৰু তাতে এই গ্লোবেল সাউথৰ কান্ট্ৰি বিলাক দে আর জাস্ট মানে পন্স ইয়াৰ ইকোনমিৰ মানে কোনো ভ্যালু নাই মানে এক সেকেন্ডত সিহঁতৰ মানে গোটেই খেলটো উল্টা হৈ যাব পাৰে এই যেটো কারেন্সিৰ যেটো হেৰি চলে মানে ম্যানিপুলেশন চলে সো এই বস্তু মানে ইনস্ট্যান্টলি আমাৰ গ্লোবেল সাউথৰ কান্ট্ৰিৰ ইকোনমি মানে হেৰি কৰি দিব পাৰে ডিস্টেবিলাইজ কৰি দিব পাৰে সো মানে লাৰ্জাৰ থিংস এট প্লে সো হেনেকুৱা টাইপ সাগে তেওঁ কিবা এটা পঢ়ি আহিল একচুয়ালি হেতু হয় তেওঁলোকে কিবা এটা পঢ়ি আহিব হেতু বিচাৰি থাকে আনসাৰ তেওঁলোকে নতুন বস্তু এটা পার্সপেক্টিভ এটা ল'বলৈ নিবিচাৰে বহুত ক্ষেত্ৰত হেতু তেতিয়া উপায় নাই হেনেকুৱা হৈ গলেতো আৰু স্যাৰ মই এটা ভুল কি কৰিছিলো লাইক হেতুৱে মানে মই এতিয়াহে টু দা পইণ্ট আনসাৰ কম আগতে মানে মই 2 লাইন মান কৈ পেলাই মানে লাইক মই মানে জেলেপিৰ পাকহে বনোৱা নিচিনা হয় মোৰ আগতে এই বস্তুটো হয় স্যাৰ মানে ধৰি লওক কৰাপশন এনেকে বেং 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 আগতে মই কৰাপশন ওয়াৰ্ডটো নকওঁ কৰাপশন ওয়াৰ্ডটো একদম লাষ্টত কওঁ এনেকে হ'ব পাৰে তেওঁ চাগে অলপ বৰ হৈ গৈছে মোৰ চাগে ভালকে আনসাৰটো শুনা নাই এটো হ'ব পাৰে মানে বস্তুটো প্ৰিসাইজ হ'ব লাগিব ন ৰাইট স্যাৰ মই হেতু লাইক মোৰ এবাৰহে ক্লিয়াৰ হৈছে স্যাৰ বস্তুখিনি যে প্ৰথমতে নিজৰ পইণ্টটো কৈ পেলাই ইউ এক্সপ্লেইন আগতে মই এক্সপ্লেইন কৰি পেলাই পইণ্টটো শেষ কৰো বাট আই ৱাজ মানে ইনিশিয়েলি মই একদম মানে জেলেপিৰ পাক বনোৱা নিচিনাকে পকাই থাকো মানে কথাখিনি হয় মানে বস্তুবিলাক ক্লিয়াৰ নাথাকিলে হেতু হয়
বস্তুবিলাক যেতিয়া ক্লিয়াৰিটি নাথাকে তেতিয়া এইবিলাক প্ৰব্লেম হয় নহলেতো আপুনি ইউ কেন মানে হেৰিটো কনক্লুজনটো বনাব পাৰি ন তেতিয়া বস্তুটোক লৈ আমি চিন্তাটো ব্ৰেইনতে কৰো জেলেপি পাকটো ব্ৰেইনত থাকক মুখত নালাগে ৰাইট স্যাৰ তাৰপিছত মুখৰ পৰা বস্তুটো ক্লিয়াৰলি প্ৰিচাইজলি আনৱান্টেড বস্তু নালাগে হয় স্যাৰ সেনেকে চেষ্টা কৰিব পাৰি মানে এগেইন আৰু এইবিলাক আৰু আহিব যিটো আছে আপোনাৰ ভালে মোৰ মতে ইউ শুড ডু ৱেল উই উইল মানে সেইটো ওৱান অন ওৱান আমি কথা পাতিম চবৰে আমাৰ ইছ্যুজ বিলাকতো বেলেগ বেলেগ হ'ব ন মানে চবৰে মানে মই স্যাৰ একচুৱেলি নাৰ্ভাছ হলে মানে কথাবিলাক খৰকে কওঁ মানে এতিয়া মানে মুখেৰে কি ওলাই মানে অলপমান মানে মোৰ বডি লেংগুৱেজ চাগে অলপমান শিভাৰ কৰে মই ফিল কৰো মানে ভৰিটো অলপমান কঁপনি টাইপ কৰিছে ছাৰ ময়ো বহুত খৰকে কওঁ আৰু মানে মুখ চুখ ৰঙা হয় আৰু মানুহৰ চকুলে তেতিয়া নোচোৱা হৈ যাওঁ অলপমান নাৰ্ভাছনেছ এটা আহি যায় ইভেন দো মই মানুহৰ ইণ্টাৰভিউ লওঁ বেংকত কিন্তু মানে when I'm sitting on the other side মানে সেইটো হয় মানে প্ৰায় অলপ টেন্স হৈ গ'লে অলপমান মানে ভৰি চৰি কপে এতিয়া মানে অলপমান মানে হিলটো অলপমান উঠাই পেলাই অলপমান আৰামত বহি লওঁ আৰু মানে মই সেই বুলি আৰু মানে বেয়াকে নবহো বাট অলপমান হিলটো অলপ প্ৰেছাৰ দি পেলাই অলপমান আনইজি ফিল এটা কৰো তাৰমানে স্যাৰ সেইটো নাজানো মানে অট'মেটিক হৈ যায় স্যাৰ মানে কয় নহয় হৈ যায় স্যাৰ আনৱান্টেডলি নাই এইটো আপুনি মানে বস্তুটো কি আৰু মাইণ্ডটোক অকমান মানে মেনিপুলেট কৰাৰ ওপৰতে কথা নিজৰ মাইণ্ডটো ৰাইট স্যাৰ আপুনি নিজকে অকমান মানে কনভিন্স কৰি ল'ব যে দেয়াৰ ইজ বিগাৰ থিংছ টু ডু ইন লাইফ দিছ ইজ সামথিং পাৰ্ট অফ ইট আৰু জাষ্ট আ পাৰ্ট অফ ইট ৰাইট স্যাৰ সেইটো কৰি ল'ব তেতিয়া আমাৰ কৰিব যে এইটো সঁচাকে ইমান ইটছ নট এ বিগ ডিল একচুৱেলি ৰাইট ইটছ এ স্যাৰ জব ইণ্টাৰভিউ ইউ আৰ গোয়িং ফৰ ইট নট এ মেক অৰ ব্ৰেক থিং হয় নট স্যাৰ এট অল এটলিষ্টটো মইতো মোৰ এক্সপিৰিয়েঞ্চৰ পৰাতো মইতো সেইটোৱে মানে কিমান দুখ কৰিলো কিমান কান্দিলো একো লাভ নাই লাভ নাই আল্টিমেটলি স্যাৰ ইউ অলৱেজ ফাইণ্ড এ ৱে আজি আমি কথা পাতি আছো ন এবছৰ পিছত আমি কথা পাতি চাবচোন এটা বেলেগ পাৰ্চপেক্টিভ হ'ব বস্তুবিলাক লৈ পেলাই চ' বি অল এণ্ড এণ্ড অল না ৰাইট চ' স্যাৰ সেনেকুৱা এটা আহিলে মানে ইউ উইল ফাইণ্ড এ ৱে আৰু মই ক'লো ন ৰাইট আপুনি নিজকে জাজ নকৰিব ইণ্টাৰভিউ দি থাকোতে মানে একবাৰো নাভাবিব যে কি হৈ আছে কেনেকুৱা হৈ আছে জাষ্ট মানে কনফিডেন্ট একচুৱেলি অভাৰ কনফিডেন্ট হৈ থকাটো বেয়া নহয় ভিতৰে তেতিয়া এই প্ৰব্লেমটো নহয় মানে মইতো ঠিকেই কৈছো মই চাই ল'ম ইহঁতক কি সুধিব পাৰে ইহঁতে এনেকুৱা টাইপকে থাকিব দমত থাকিব শিল্পী বুজিছে নে একদম মাৰিম কাটিমকে যাব ভুল হেৰি কৰিলে শিল্পী নাই আছে নাই খালি যে ভদ্ৰ ভাৱে আৰু মাৰা কথাটো ভদ্ৰ ভাৱে ভদ্ৰভাৱে একদম পুৰা মেইনছ দিওঁতে যেনেকে গৈছিলো তেনেকে পুৰা এগ্ৰেছিভ ভিতৰৰ পৰা মানে ভয়তো থাকিব নালাগে এতিয়া ৰাইট স্যাৰ আৰু এনিথিং উপাসনা নাচ কিবা কেনেকুৱা লাগিছে উপাসনা নাথে মাতমুত নাই দেখোন আৰু ইউ লিচেনিং শুনি আছে নে য়েছ কওক মাইক্ৰফোন অন কৰক আৰু সোধক মাইক্ৰফোনটো অন কৰি লওক কিবা কৈ আছে যদিও শুনা নাই উপাসনা নাথ মাইক্ৰফোনটোৱে কাম দিয়া নাই বুজি পাইছে চাগে আৰু মানে আমি এইখিনি কৰিলো আৰু ফাৰ্ষ্ট এইবিলাক কুৱেশ্যন বিলাক প্ৰিপেয়াৰ কৰিছে নে নিজে নিজৰ ডিষ্ট্ৰিক্ট কওক হেল্ল' হয় ছাৰ মোৰ মাইক্ৰফোনটোৱে মই অন কৰিব পৰা নাছিলো হয় এতিয়া ছাৰ কওক বুজি কিবা পাইছো হয় বুজি পাইছো ছাৰ যোৱা ক্লাছটো চালে ফাৰ্ষ্ট ক্লাছটো চাইছে হয় হয় ছাৰ চালো বাকী এইখিনি প্ৰিপেয়াৰ কৰক নলবাৰী আপোনাৰ ছাৰ হয় এৰিকে জইন কৰিছিলো সেইখিনি প্ৰিপেয়াৰ কৰক ভালকে হৈ যাব হয় এনেকুৱা ছাৰ টাইপ এতিয়া আমি এইবিলাক জেনেৰেল বস্তুবিলাক শিকি আছো কাৰেণ্ট এফেয়াৰ্ছৰনো কি কৰিম আমিতো কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'টো বনাই আছো বাকীতো আপোনালোকে পঢ়িবই কাৰেণ্ট এফেয়াৰ্ছ কিবা কিবি বস্তুবিলাক যিবিলাক আছে হয় ছাৰ এগালমান হেৰি কৰি লাভ নাই তথাপি চাব মেজৰ বস্তুবিলাক যিবিলাক হৈ আছে এতিয়া আকৌ এই ছাৰ ভূমিকম্প হৈ গ'ল কিবা ছাৰ কিবি মই এটা কথা সুধিব বিচাৰিছো মানে মই যিহেতু মানে এবছৰ আগতে কলেজ শেষ হৈছে মোৰ ছাৰ যদি মোক এনেকে সোধে কি হোৱাই শুড ইউ উই চিলেক্ট ইউ তেতিয়া মানে মোৰ এনচাৰটো একাডেমিক বেকগ্ৰাউণ্ডৰ পৰাই মানে মোৰ ষ্ট্ৰং পইণ্টছ খিনি দেখাই ক'ব লাগিব নেকি না আপোনাৰ গেপ আছে
নহয় ছাৰ, মোৰ মানে জাষ্ট 2021ত শেষ হৈছে মাষ্টাৰ্ছ। তাৰপিছত 22টো মোৰ এইটো গেপ হ'ল আৰু মানে প্ৰিপেয়াৰেশ্যন কৰিলোঁ। এবছৰ মানে বেষ্ট কেছ ইজ আপুনি পঢ়ি আছে, প্ৰিপেয়াৰ কৰি আছে, এইটোৰ কাৰণে সেইটো ভাল, কাৰণ এবছৰহে। এবছৰ আপুনি হয় কৈ ছাৰ, দিব চিভিল চাৰ্ভিচ মই প্ৰিপেয়াৰ কৰি আছো। হয় ছাৰ, কাৰোবাৰ এবছৰ 2 বছৰতকৈ যদি বেছি গেপ আছে, মানে গেপ মানে কি আপোনাৰ গ্ৰেজুৱেশ্যন, মানে গ্ৰেজুৱেশ্যন হওক বা PG হওক, 2 year ইণ্টাৰভিউ, যদি এইটো 4-5 বছৰ এনেকুৱা গেপ হৈছে নেকি কাৰোবাৰ? মানে গেপটো থাকিবই, কিবাটো কৰি আছে ন, চবেতো এভৰিবডি ইজ ৱৰ্কিং। হয় ছাৰ, তো সেইটোতো ইছ্যু নহয়। মানে দে আৰ লুকিং ফৰ, মানে কি আৰু একচুৱেলি কি হয়, মানে এইটো নিবিচাৰে যে বছৰ ধৰি বছৰ প্ৰিপেয়াৰে কৰি আছে, একো কৰা নাই, সেনেকুৱাতো হ'ব নালাগে। সেইটো নাই বাৰু আমাৰ ইয়াতে সেইটো প্ৰব্লেম। তথাপি অনেষ্টলি ক'ব যে আই ৱাজ ট্ৰাইং, ছাৰ দেৰি হৈছে ধৰক, মানে সেইটোতো গম পাইছে আৰু যদি সোধে কিয় হেৰি হ'ল। নয়ন ভাবিছেনে কি ক'ব? আৰু ছাৰ যদি মানে এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা সোধে, তেতিয়া মানে যিখিনি ধৰক কলেজত মই যিখিনি এক্সপিৰিয়েঞ্চ পাইছোঁ বা যিখিনি মোৰ ষ্ট্ৰং মানে একাডেমিক হেৰি আছে, সেইখিনি ক'লেই হ'ব ন ছাৰ? নাই, আপোনাক সেইবিলাক একো নুসুধে, এক্সপিৰিয়েঞ্চৰ কথা নুসুধে। আপোনাক একাডেমিক, আপোনাৰ ডিগ্ৰী ছাবজেক্টৰ কথা সুধিব পাৰে, কাৰণ আপুনি একদম ইমিডিয়েটলি পাছ কৰিছে। আপোনাৰ কি বেকগ্ৰাউণ্ড কি? ছাৰ মানে মোৰ গ্ৰেজুৱেশ্যনত ইকনমিক্স মেজৰ আছিলে। তাৰপিছত মোৰ মাষ্টাৰ্ছটো ডেভেলপমেণ্ট ষ্টাডিজ কৰিছিলোঁ IIT গুৱাহাটীৰ পৰা। ডেভেলপমেণ্ট, তেতিয়াহ'লে আপোনাকতো এইবাৰ ইকনমিক্স নোবেল প্ৰাইজ যে পাইছে, হয় কিহত ছাৰ, পাইছে? ডেভেলপমেণ্টৰ কাৰণেতো অভিজিত বেনাৰ্জীহঁতে পাইছিলে। হয় ডেভেলপমেণ্ট সেইটো ইকনমিক্স 19ত পাইছিলে, হয়। এইবাৰ কিন্তু কিহৰ কাৰণে পাইছে এইবাৰ ইকনমিক্স নোবেলটো? চাইছে নাই এইবিলাক? এইবাৰ ছাৰ হয় সেই জেণ্ডাৰ হেৰি কাৰণে, ছাৰ একদম ভালকে মনত নাই, জেণ্ডাৰ হেৰি কাৰণে। লেবাৰ ফৰ্চ পাৰ্টিচিপেট, লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন ৰেট, য়েছ ছাৰ। সেইটোৰ কাৰণ বিলাক উলিয়াইছিল, যিগৰাকীয়ে হেৰি কৰিছিলে, কি নাম আছিলে নামটো? ক্লডিয়া, কি আছিল নামটো? কালিন ক্লডিয়া চামথিং। কালিন ছাৰ, লৰ্ডিয়া কালিন। চ' তেওঁ 1990s পৰা ষ্টাডি কৰি, মানে তেওঁৰ 1990 কিতাপ ওলাইছিলে সেইটোৰ ওপৰত। মই এটা ভিডিঅ' এটা বনাইছিলো সেইটোৰ ওপৰত। হয় ছাৰ, চ' সেই আপোনাৰ কাৰণে সেইটো ৰিলিভেণ্ট হ'ব, আপোনাক সুধিব হয় পাৰে এইবিলাক বস্তু। ইণ্টাৰভিউটো হ'ব আপোনাৰ 30 মিনিটছৰ, অন এন এভাৰেজ 25 to 30 মিনিটছ। ত' এনেকুৱা যদি 2-3টা মেজৰ থিম পাই যায় আপোনাৰ লগত ডিছকাছ কৰিবৰ কাৰণে, পাৰ্চনেল এফেয়াৰ্ছটোতো আছেই, বাকী তাৰ আপোনাৰ একাডেমিক্সৰ এইবিলাক সুধি দিলে, ইকনমি ইজ এ ভেৰি গুড থিং। আপোনাৰ ইকনমিক্সৰ যেতিয়া হয়, আপোনাৰ 100% ইকনমিক্সৰ ওপৰত কিবা সুধিবই। হয় হা, ছাৰ, হয় ডেভেলপমেণ্টেল হেৰিয়ত আছে যেতিয়া আপোনাকতো অসমৰ ডেভেলপমেণ্টেল চেলেঞ্জৰ কথা সুধিব পাৰে। আমাৰ ইয়াত ইণ্ডাষ্ট্ৰিয়েল প্ৰস্পেক্টছ কিয় নাই, সেইবিলাকতো প্ৰিপেয়াৰ কৰিছে চাগে। হয় ছাৰ, ত' সেইবিলাক প্ৰিপেয়াৰ কৰিব লাগিব, ডেভেলপমেণ্টেল চেলেঞ্জেছ যিবিলাক আছে আমাৰ। হয় চ' সেনেকুৱা টাইপ বস্তু কিছুমানটো কৰিবই লাগিব নিজৰ বেকগ্ৰাউণ্ড যাৰ হেৰি আছে। আপোনাৰতো জবৰ ওপৰত সেইবিলাকৰ ওপৰত সোধাৰ স্কোপ নাই, সেইবিলাকে সুধিব। হয় এই ছাৰ, ঠিক প্ৰফাইলটো আছে। ইণ্টাৰভিউ প্ৰিপেৰেশ্যনটো বহুত পাৰ্চনেলাইজ হৈ যায়, কাৰণ ইউ আৰ ফাইটিং এগেইনষ্ট ইয়ৰ চেল্ফ অনলি। চ' হয় আপোনাৰ লগত আপুনি নিজে ফাইট কৰি আছে। চ' সেইটো কাৰণে এইখিনি আমি এটা জেনেৰেল আইডিয়া কিছুমানে ল'ব পাৰে, যিবিলাক কমন থিম, যেনেকে আজি আমি কমন থিম কিছুমান চবেই ফেচ কৰিব পাৰে এইবিলাক বস্তু। আচ্ছা, গেপ ইয়েৰ লৈ পেলাই কাৰোবাৰ ইছ্যু আছে নেকি? গেপ ইয়েৰ লৈ পেলাই? গেপ ইয়েৰলৈতো নাই, বাট ইমান বছৰ হৈ গ'ল চাকৰি যিহেতু, সেইটোলৈ তো সোধে। মোক যোৱাবাৰো সুধিছিলে, why after so many years? এতিয়া আপুনি সেইটো কথা ক'লে চাগে ন, ইনস্পায়াৰ্ড মটিভেটেড। হা, ইনস্পায়াৰ্ড মটিভেটেড, সেইখিনি ক'লো। অ'কে বুলি কৈছে। সেইটো ক'ব পাৰে। আৰু টো ক'ব লাগিব, আৰু কি ক'ব? চামথিং বেটাৰ ছাৰ, এইবাৰ অলপমান বেছি বেটাৰ দিওঁ উত্তৰটো। একে পেনেল যদি পাই যাওঁ, ছাৰ ইউ আৰ দা চেম পাৰ্চন হু এপিয়াৰ্ড লাষ্ট টাইম বুলি ক'লে হৈছে আৰু। মনত থাকিব নেকি আৰু ইমান হ'ব? আচ্ছা, আপুনি মানে বস্তুটো এনেকুৱা হয়, এটা হৈছে মানে পুৰা অনেষ্ট, টোটেলি অনেষ্ট, যে মই ট্ৰাই কৰি আছিলো,
মানে পোৱা নাই, পৰীক্ষা ভাল হোৱা নাই কাৰণে পোৱা নাই, সেইটোতো ব্ৰুটেল sir. অনেষ্ট, সেইটোৰো প্লাছ পইণ্ট আছে। কিন্তু যদি আপুনি ভাল কিবা বেলেগ দিব পাৰে, যেনেকে এটাতো আপুনি জব কৰি আছে, সেইটোৰ এটা লিমিটেশ্যন আছে, টাইমৰ লিমিটেশ্যন আছে। ছেকেণ্ডলি ধৰক আপুনি প্ৰথমতে সেইটো লৈ পেলাই ইমান চিৰিয়াছ হোৱা নাছিলে, প্ৰথমতে ধৰক যেতিয়া দিছিলে মানে এইটো লৈ পেলাই মানে ইউ আৰ কমফৰ্টেবল উইথ ইউৰ জব, বাট এনেই ট্ৰাই কৰি চাইছিলে, তাৰ পিছত আপুনি চিৰিয়াছ এটেম্প পিছত চিন্তা কৰিছে, হা, সেইবিলাকৰ সেনেকুৱা টাইপকে আপুনি বস্তুটো ফ্ৰেম কৰিব পাৰে। At the initial Sir. phases of my preparation, I was not really মানে thinking of, I was just trying it out. I did not have a clear idea about the service because I already had a job, well-paying job. So I was not very convinced about it, but still I was appearing it. But later when I came to know about the service and all the nitty-gritties about it, and then I started serious preparation, then that is why it took me so long. Actually, I started late. I'm a late bloomer. এনেকে বুলি ক'লে হ'ল আৰু না কি ক'ব? বেয়া কথা নহয়, এইটো কথা ক'ব যে না শুনক, আপুনি এইটো কথা ক'ব যে I will try to make up for the lost years in my service. Like I will try to do justice to the fact that I lost. I should have joined. Many of my people of my age are like, you know, they have reached at a higher level. I will no doubt I'll be junior to them, but I will try to make up with my মানে what ক'ব আৰু কথাটো যে you are looking forward to it, যে মানে প্ৰবলেমটো কি হয় যে যেতিয়া এজ বাঢ়ি যায়, they feel that এটা কথাটো এই মানুহটোৱে চেঞ্জ হ'ব জানো বা কিবা চিটুৱেশ্যনৰ লগত এডজাষ্ট কৰিব জানো, বা ছেকেণ্ড কথা হৈছে মানুহটোৱে কষ্ট কৰিব নে নাই। এতিয়া ধৰক অলমষ্টলি মিডল পাৰ্ট হৈছে ন হেৰিয়ৰ ক্ষেত্ৰত, চ' সেই বস্তুটো যে আপোনাৰ জেষ্ট জিলটো আছে সেইটো দেখাব আৰু। Right, sir. Yeah, কওক। Sir. Yeah, শুনি আছো। Sir, শুনিছেনে? শুনি আছো। Sir, মানে মইতো মানে দিয়াই নাছিলো আজিলৈকে, এবাৰতো প্ৰথম দিছো, মোৰতো গেপ আছে। গেপ মানে তেতিয়া মই ভাবিছিলো যদি ইমান চিৰিয়াছলি পঢ়িব পৰা নাছিলো কাৰণে দিয়া নাছিলো ছাৰ, এইটো কথা। তো মই কেনেকা কিয় আপুনি প্ৰথম এটেম্প ন আপোনাৰ? এয়া ছাৰ। প্ৰথম এটেম্প হ'লে আপুনি দেৰিকে গম পাইছে, দেৰিকে দিছে, এইটো লৈ ইছ্যু নাই। আপুনি দেৰিকে এইটো কৰিছে, এইটো ফাৰ্ষ্ট এটেম্প আপোনাৰ। ফাৰ্ষ্ট এটেম্পত এইবিলাক পজিটিভে হয়, একো ইছ্যু নাই। আপোনাৰ ইমান হেৰি হ'ল, এডভকেচি প্ৰেক্টিচ কৰিছে, এতিয়া আপুনি ভাবিছে দিম বুলি দিছে আৰু সেইটোৱে কথা। সেইটোত আপোনাক সেইটোৰ বিষয়ে নুসুধে। মানে তেতিয়া ইমান ভবাই নাছিলো মই আগতে ছাৰ, এতিয়াই ভাবিছো, তেতিয়া দিছো আৰু। তেতিয়া ইউ হেড ডিফাৰেণ্ট প্ৰায়ৰিটিজ, আপোনাৰ ল কেৰিয়াৰ আছিল, এতিয়া এইটো ভাবিছে, এইটো দিছে। আপোনাৰ কাৰণে সেইটো প্ৰব্লেম নহয়, ফাৰ্ষ্ট এটেম্পটৰ কাৰণে এইটো প্ৰব্লেম নহয়। গেপ ইয়েৰটো যাৰ অলপ হৈছে টাইম, আমাৰ এনেকুৱা হয়। আৰু কিবা এনি মোৰ কুৱেশ্যনছ? যাৰ এইটো মাহত আছে, আমাৰ অভিষেক, নন্দিতা, কওক কি ডাউটছ আছে আপোনালোকৰ? ছাৰ মই 2020 ফাৰ্ষ্ট এটেম্পটো দিছিলো, তাতে মোৰ হোৱা নাছিল ছাৰ। আৰু মোৰ আপোনাৰ 2019ত গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে। এতিয়া দিছ ইজ মাই ছেকেণ্ড এটেম্প। তো মোক যদি ছাৰ সোধে, মই ছাৰ এনেকে কওঁ, চিন্স দেন আই হেভ বিন প্ৰিপেয়াৰিং ফৰ মাই ছেকেণ্ড এটেম্প, তেনেকে যদি কওঁ, আৰু লগতে যদি কি কৰি আছো বুলি সোধে ছাৰ, মই মানে ছাৰ এনেই টিউচনছবোৰ কৰোঁ, সেইটো ক'লে ছাৰ কেনেকে মই এইটো মানে লগতে হেৰি কৰিম? ভাল হ'ব যে আপুনি কওক যে মই মানে সেলফ সাস্টেইন কৰি আছো নিজকে, নিজৰ হয় ছাৰ। আৰু সাস্টেইনেন্স। মানে যদি মই এনেকেও কওঁ ছাৰ যে এক্সামটোৰ এটা ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্ট আছে, মই যিহেতু নিজেও ছাৰ মানে কোপ আপ কৰিবলৈ, চলি থাকিবলৈ মোক এটা ফাইনেন্সিয়েল মানে এচুৰেঞ্চৰ দৰকাৰ হয়। সেইকাৰণে ছাৰ মই লগতে টিউচনছো কৰি আছো, মানে লাষ্ট 3 years মানৰ পৰা। এইটো আপুনি এইটো এক্সপ্লেইন কৰিব নালাগে, সেইটো কথা যে পইচাটো হেৰি লাগে, মানে ক'লেই হ'ল যে মই পাৰ্ট টাইম জবছ কৰি আছো, প্ৰিপেয়াৰ কৰি আছো, আৰু লগতে মানে টু সাস্টেইন মাই সেলফ আই এম মেইনটেইনিং মাই। এইটো হ'ব নালাগে যে ঘৰৰ পৰা পইচা লৈ আছে, সেইটো দেখাব নালাগে আৰু। আৰু এটা কথা ছাৰ,
আৰু এটা কথা স্যাৰ, মই মানে স্যাৰ আপোনাৰ 2020 পৰা 2022 লৈকে DLED কৰিছিলো, সেইটো স্যাৰ মেনশ্যন কৰিম নেকি বাৰু? কৰিব চাওক, গেপ যদি থাকে বা সময় হৈছে আপোনাৰ হয় গ্ৰেজুৱেশ্যন আৰু ইণ্টাৰভিউৰ মাজত দুটা বস্তুৱে জাষ্টিফাই কৰে, এটা হৈছে চাকৰি, এটা হৈছে পঢ়া। হয় So studies and job, these two are the valid reason. So সেইটো কাৰণে কিবা নহয় কিবা এটা কোৰ্চত এডমিশ্যন লৈ থোৱাটো ভাল। মানে স্যাৰ এইটো কৰি আকৌ আছো যদি মোক কাউণ্টাৰ কুৱেশ্যন যদি সোধে স্যাৰ, আপুনি যদি DLED কৰিছে, টিচিঙৰ ফালে আপোনাৰ মন, আকৌ এতিয়া ছাডেন আপুনি মানে 2020 আপুনি ফাৰ্ষ্ট এটেম্পটো দিছে, এতিয়া আকৌ আপুনি ছেকেণ্ড এটেম্পটো দিলে, চ' তেনেকুৱা এটা চিচুৱেশ্যনত স্যাৰ কেনেকে ওলাই আহিল? তেনেকুৱাত আপুনি ক'ব যে ন সেইটো এটা মই বেকআপ অপশ্যন হিচাপে ৰাখিছো। মানে স্যাৰ টু দা পইণ্ট যিটো অনেষ্ট হয় সেইটো আনচাৰ দিলেই হ'ল। সেইটো একো বেয়া কথা নহয়। সেইটো মই টিচিংটো মই এনেও মানে সেইটো এটা মোৰ এটা নেচাৰেল প্ৰগ্ৰেশ্যন ন, পঢ়া শুনা কৰি আপুনি যদি BEd CEd এইবিলাক কৰে, তো হয় সেইটো এটা নেচেচাৰী কৰ্চ। চাবলৈ গ'লেতো চব বস্তুৱেটো এটা বেকআপ অপশ্যনে হয় ন, মানুহে যিয়ে পঢ়ে। কাৰণ এইটো হয় হয় পৰীক্ষাৰ কোনো হেৰি নাই ন, চিয়ৰিটি যে নাই, মানে হেৰি নাই, মানে চাৰ্টেনিটি নাই। জেনেৰেল এক্সাম, হয় স্পেচিফিক হয় এক্সাম নহয়। আজি এতিয়া ইঞ্জিনিয়াৰো আহিছে, ডক্তৰ আহে, বা বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ মানুহ আহে। চ' হয় স্যাৰ। open for all, no? So that is a backup option you are giving. That's a plan B for you. একো বেয়া কথা নহয় ন, প্লেন বি ৰাখা। অ'কে স্যাৰ। এলাৰ্ট থাকিব, চব এনচাৰ ভিতৰতে আছে। হয় স্যাৰ। নিজে নিজে জেনেৰেট কৰিবলৈ চেষ্টা কৰক এতিয়াৰ পৰা বস্তুবিলাক, নিজকে ইণ্ডিপেণ্ডেণ্ট বনাওক প্ৰচেছটোত। এইকেইদিনত মানে কিপ কনষ্টেণ্টলি চিন্তা কৰি থাকিব বস্তুবিলাক। মানে এইটো মনত ৰাখিব যে যিখিনি আপোনাৰ পাৰ্চনেল কুৱেশ্যন সোধে সেইবিলাকত ভাল এনচাৰ দিব, আৰু নিজৰ ডমেষ্টিক যিখিনি আছে, ডমেষ্টিক মানে কি এই ডিষ্ট্ৰিক্ট ৱাইজ যিবিলাক আছে সেইবিলাকত এনচাৰ দিব ভালকে। বাকী কাৰেণ্ট এফেয়াৰ্ছটো মেনেজ কৰি ল'ব আৰু পঢ়ি। কাৰেণ্ট এফেয়াৰ্ছ চাওক, সেইটো আমি কি কৰিম এতিয়া? ইমান দিনে যদি আপোনালোকে পেপাৰ চেপাৰ পঢ়ি আছেতো ভাল কথা, নাই পঢ়া যদি এতিয়া ক'ৰ পৰা মূৰত সোমাব এতিয়া দৌৰা দৌৰিকে। জেনেৰেল বস্তুখিনি কৰিব পৰা যায়, ভিডিঅ' চিডিঅ' বনাইছো, এতিয়া কি কৰিব আৰু কাৰেণ্ট এফেয়াৰ্ছ ওপৰে ওপৰে চাই যাব আৰু। নন্দিতা পঢ়িছে নাই কাৰেণ্ট এফেয়াৰ্ছ কিবা কিবি? ছাৰ এনেই দুটা এটা চাইছিলো আগতে, ইমান নাচালো নহয় ছাৰ, এতিয়া এইকেইদিন চাব লাগিব আৰু কি পাৰো। পেপাৰ এখন চাওক। স্যাৰ মই তাকে সুধিম বুলি ভাবিছিলো, পেপাৰখন স্যাৰ ইণ্টাৰভিউলৈকে পঢ়ি থকাটো ভাল হ'ব ন স্যাৰ? ভাল হ'ব মানে সেইদিনাখন ইণ্টাৰভিউ দিনা সুধিব পাৰে আপোনাক, আজি পেপাৰ পঢ়িলে নাই। স্যাৰ মানে ট্ৰিবিউনখনৰ লগতে স্যাৰ যদি অসমীয়া প্ৰতিদিন বা তেনেকুৱা এখন পঢ়ো। সমাৰখন এবাৰ ওপৰে চাব, মেজৰ ইছ্যুবিলাক থাকেতো হয় হয় অসম, হয় স্যাৰ। সেইখিনি চাওক ভালকে। মানে আৰু মানে মষ্ট লাইকলি যিকেইজনে আমাৰ ল'ব ইণ্টাৰভিউ, তেওঁলোকেতো হয়তো পেপাৰ বা তেনেকুৱা নিউজ চেনেলতে চাই আহিব, আৰু তাৰপৰা এইটো সোধা স্যাৰ চান্স বেছি থাকিব চাগে। যিখিনি একদম হট টপিক, মই কৈছো মোৰ মতে, মানে এতিয়া কি হ'ব জানে, ইণ্টাৰভিউ পেনেলত কি কৰে, তেওঁলোকে এটা লিষ্ট অফ কুৱেশ্যনছ প্ৰিপেয়াৰ কৰিব এতিয়া, যে চবেই কি কি কৰিব। 100% মণিপুৰ ইছ্যুটো থাকিবই, 100% হামাছ ইজৰাইলৰ ইছ্যুটো থাকিবই। এইবিলাক 100% ইছ্যু, মষ্ট লাইকলি। মই যে বনাব কৈছিলো মষ্ট লাইকলি, মানে অলপ মডাৰেটলি লাইকলি, তাৰপিছত লিষ্ট লাইকলি, সেনেকুৱা এইবিলাকটোতো 100% কুৱেশ্যন আহিব ন। ওমেন্স ৰিজাৰ্ভেশ্যন বিল, এতিয়া যে ইলেকশ্যন হ'ব গৈ আছে, কোন কেইখন ষ্টেটত হ'ব গৈ আছে জানে নাই? এতিয়া যে এছেম্বলি ইলেকশ্যন হ'ব গৈ আছে, কোন কেইখন ষ্টেটত হ'ব গৈ আছে গম পাই নাই? মিজোৰাম, চ' বাকী য'ত য'ত হ'ব গৈ আছে সেইখিনি হয় কথা ইম্পৰ্টেণ্ট হয়। আৰু ইলেকশ্যন যদি সেইখিনি সময়ত চলি থাকে, তেতিয়াহ'লে আপোনালোক ইলেকশ্যন ৰিলেটেড কিছুমান বস্তু সুধিব পাৰে, কাৰণ ইম্পৰ্টেণ্ট এটা সুপ্ৰিম কোৰ্টত কেছ চলি আছে ৰিগাৰ্ডিং ইলেকশ্যন, এই ইলেক্ট্ৰেল বণ্ড। পাইছে নাই এইটো বস্তু? ইলেক্ট্ৰেল বণ্ড লৈ পেলাই যে হৈ আছে, এটা হিয়াৰিং এটা চলি আছে। ইলেক্ট্ৰেল বণ্ডটো আমি পঢ়িছো, ইবি পঢ়িছিলো মেইনছত পঢ়িছিলো। সেইটো মানে সেইটোত এগেইন অপিনিয়ন সুধিব আপোনাৰ, এইটোৰ ওপৰতো সোধাৰ পুৰা সম্ভাৱনা আছে, কাৰণ এইটো এগেইন ইম্পৰ্টেণ্ট। এইটো বহুত বছৰৰ মূৰত লিষ্টিং হৈছে সুপ্ৰিম কোৰ্টত এইবাৰ, আৰু এতিয়া এইটো 5 জাজ কনষ্টিটিউচনেল বেঞ্চ বহি আছে এইটোত। চ' সেইটোত এইটো কথা লেজিটিমেচি অফ ইট, সেইটো এভৰিডে পেপাৰত আহি আছে এইটো।
So এইবিলাক নোৱাৰিলে তো ডাঙৰ কথা হ'ব ন কি হয় do you think that it is a মানে transparent process বা opposition কি আৰ্গিউ কৰি আছে ইনফেক্ট সুপ্ৰিম কোৰ্টেও কৈছে না ইলেক্ট্ৰাল বণ্ডে প্ৰবলেমটো এটো নহয় যে ফান্ডিংটো ট্ৰান্সপাৰেন্ট হ'ব লাগে নালাগে প্ৰবলেমটো এটো যে ইলেকশন শুড বি এ ইভেন প্লেইং ফিল্ড কিন্তু ইলেক্টৰেল বন্ড মেক্স ইট ডিসপ্রপোর্শনেট why because only the ruling government has access to the names indirectly SBI electoral bond বিলাক কিনে মানুহে কিনি পেলাই পলিটিক্যাল পাৰ্টিক দিলে তে SBI ৰ পৰা কোনে গম পাব পাৰে যে কোনে বন্ড কিনিছিলে গভৰ্ণমেণ্টেহে পাৰে অপজিশনে নোৱাৰে সুপ্ৰিম কোৰ্টে এইটো কথা ইদান কৈছে যে এইটো এটা আনফেয়াৰ হৈ যায় সেই ফালৰ পৰা ইলেকশ্যন ফালৰ পৰা কাৰণ মানুহে কন্ট্ৰিবিউট নকৰিব ন অপজিশনত দিছে বুলি গম পালে electoral bond I hope you guys know na these things Yes, sir. পাহৰিলো sir হয় ছাৰ তো এইটো এইবিলাক কেইটামান নিউজত আছে চাব সেম সেক্স মেৰিজৰ যেটো হেতু চাব সেম সেক্স মেৰিজ লৈ পেলাই সুপ্ৰিম কোৰ্টে যেটো কৈছে যে নো ফান্ডামেন্টাল ৰাইট টু মেৰি there is a right to marry but no fundamental right to marry এতিয়া হাদিয়া কেছটো মনত আছে না হাদিয়া কেছ এটা পঢ়িছিলো আমি হাদিয়া কেছত কি কৈছিলে the right to choose a life partner is a fundamental right right to choose a life partner is different from right to marry partner হিচাপে আপুনি বিয়া নাপাতাকেও partner হ'ব পাৰে আপোনাৰ choose a choice to আপোনাৰ article 19 আৰু 21 ত protected আছে কিন্তু right to marry is not a fundamental right এটো এটা ভাল ইন্টারপ্রিটেশন মানে দৰকাৰী ইন্টারপ্রিটেশন আছে সেম সেক্স মেৰিজৰ ওপৰত এনেকুৱা বস্তুবিলাক অকমান চাব লাগিব ন আৰু ইউক্ৰেইনটোতো মানুহে এতিয়া ইউক্ৰেইনটো চিৰিয়া নিচিনা হৈ গৈছে বহুত দিন মই চোৱা নাই ইউক্ৰেইনত কি হৈ আছে ইমান দিনে ইণ্ডিয়াৰ ওপৰত ইম্পেক্ট কি সেইবিলাক এক্সপেক্ট চাব তেনেকৈ আমি কৰিছোৱে আগতে গোটেই এক্সস্টিভলি কৰিছো মেইনছত ছাৰ আকৌ চাইল্ড মেৰেজ আমাৰ অসমৰ আৰু সুবনশ্ৰী ডেমৰ যিটো মাজতে হেৰি হ'ল সুবনশ্ৰী ডেমৰ সেইটো চাব সুবনশ্ৰী ডেমত এইটো কিয় মানে হেৰি হৈছে প্ৰবলেমটো কি সেইদিনাখন এজন মই নামটো সেইদিনাখন পেপাৰত পাইছিলো what was his name এজন মানে ডেম সাইন্টিষ্ট ডেম এক্সপাৰ্ট হয় তেওঁ IIT ৰুৰকিৰ প্ৰফেসৰ আছিলে এজন লিখিছিলে এইটো লৈ পেলাই যে আমাৰ যিটো মানে কি কয় সেইটো যিকেইটা চেনেল দি ওলাই যায় ন পানীটো ডেমত সেই গোটেইকেইটা ব্লক হৈ গৈছে তো সেইটোৰ কাৰণে এটা কিবা এটা ষ্টাডিৰ কথা কৈছিল ডিনচাৰ ষ্টাডি বুলি কৈছিলে মই এইটো এক্সেক্টলি পাহৰিছো কিন্তু এইটো টাৰ্মটো মনত আছে ডিনচাৰ ষ্টাডি এটা কৰে মানে এটা মানে টেৰেইন ষ্টাডি মানে হেৰি লৈ পেলাই কিবা ইছ্যুজ আছে যদি হিলৰ মানে টপোগ্ৰাফিকেল কিবা চেলেঞ্জেছ কি আছে সেইবিলাক প্ৰপাৰ ষ্টাডি হোৱা নাই বুলি কৈছে তেওঁ সুবনশ্ৰী ডেমটো সো এইবিলাক আকৌ কৰি খুব ভালকে কৰিব লাগে সেনেকুৱা মেইন কথা কি মানে বস্তুটো সাইন্টিফিক্যালি প্ৰপাৰ হ'ব লাগে আৰু কাৰণ ইমান সেনসিটিভ জেগাত আছো ন সো সেই বস্তুবিলাকে হয় যেটো ব্ৰডাৰ থিম যেটো ডেভেলপমেন্ট ভাৰ্সেস এনভায়ৰনমেন্ট হেতু ডিবেটত আপুনি কোট হেতু পজিশনটো ইউ শুড বি ক্লিয়াৰ যে where are you on the debate of development versus environment ক'ত আছে আপুনি ক'ত থাকিব লাগে ক'ত থাকিব এটো ডিবেটত Sustainable as a middle development. path yes sustainable development কিন্তু এইবিলাক এতিয়াতো ক্লাইমেট চেঞ্জ হৈ পেলাই এতিয়া সঁচাকে যেটো গতিত গ্লেচিয়াৰ মেল্ট হ'ব লৈছে কাইলে কি ভাইৰাছ আৰু ওলাই সেইবিলাক গ্লেচিয়াৰৰ পৰাও ভাইৰাছ ওলাই যাব পাৰে ঠিক নাই আগৰ এনচিয়েন্ট ভাইৰাছ কিবা একদম এপোকেলিপস you never know climate crisis is really big আৰু দিল্লীত এতিয়া যিবিলাক হৈ আছে যেটো pollution AQI 100 times
মানে সিহঁতৰ ক্লাছিফিকেশ্যন নাই আজি কিবা দিছে সিভিয়াৰ ছাৰ এই ক্লাছ কিবা ইংলেণ্ডৰ বেন ষ্টকছ বা প্লেয়াৰ্ছবোৰে ইনহেলাৰ লৈছে ছাৰ সেইদিনা প্ৰেক্টিচ কৰি থাকোঁতে ফিৰোজৰা কোটলাত সিভিয়াৰ প্লাছ কিবা এনেকুৱা যিটো ক্ৰাইটেৰিয়া দিছে আৰু সেইটো এটা কথা জানে দিল্লীৰ পলিউশ্যনটোৰ এইবিলাক আমিতো চবেই ষ্টাবল বাৰ্ণিং এইবিলাক কওঁ কিন্তু তাত জিঅ'গ্ৰাফিকেল ৰিজন এটাও আছে তাতে কি হয় যিটো এয়াৰ সেইখিনি এইটো সময়ত দিল্লীত এয়াৰটো এটা জেগাত ষ্টেবিলাইজ হৈ যায় এইফালৰ পৰা আহে মুভ নহয় মানে এয়াৰটো সেইটো কাৰণে জমা হৈ থাকে মানে এইটো কিবা জিঅ'গ্ৰাফিকেল হেৰি এটা আছিলে আমাৰ জিঅ'গ্ৰাফি কোনোবা আছে নেকি নাই নহয় জিঅ'গ্ৰাফি ষ্টুডেণ্ট থাকিলে ক'লে হয় কি এটা ফেনমেনা আছে পাহৰি থাকিলো মানে the air gets accumulated and it doesn't move at all it's like a trap আৰু মানে পুৰা এইটো সুধিব এইটো কাৰণে এয়াৰ পলিউশ্যনৰ কথাটো এইটো কাৰণে সুধিব পাৰে মুম্বাইতো এইবাৰ খাতাৰনাক পলিউশ্যন হৈছেতো মুম্বাই চুম্বাই আমাৰ এইটো একচুৱেলি গুৱাহাটীতো বহুত বেছি গুৱাহাটীত আমি কোনো কেয়াৰ নকৰোঁ বা হেৰি হিচাপটো নাচাওঁ বুলিহে মানে নৰ্মেলতকে বেছিয়ে তাকে কৈ আৰু সমাপ্ত কৰোঁ আৰু ন আৰু কিবা কাৰেণ্ট এফেয়াৰ্ছ খিনি অকমান চাব কিন্তু পেনিক নকৰিব যদি নাজানেও যি নাজানে আৰু যিখিনি পাৰি অভিষেক আৰু নন্দিতা যিখিনি পাৰে সেইখিনি চাই লওক সেইখিনি মানে প্ৰপাৰলি চাই লওক মানে কি হৈ আছে ক'ত হৈ আছে কি কৰিব এনচাৰ দিব পৰাকে চাওক নোৱাৰিলেও ভয় নাখাব ইণ্টাৰভিউ বৰ্ডত ধুনীয়াকে দিব যিখিনি পাৰে সেইখিনিত মানে নাই পৰা বুলি দুখ কৰি পেলাই মানে বেয়াকে বা হেৰি কৰি নিদিব নাৰ্ভাছ নহ'ব এইটো মানে ট্ৰাই টু বি দিব আৰু মানে প্ৰপাৰলি দিব ট্ৰাই ঠিক আছে কি নাজানো সেইটো ভাবি লাভ নাই আৰু এইখিনিলে পাইছে যেতিয়া বহুত বস্তু জানাই কাৰণে এইখিনি পাইছেহি মেইন চেঞ্চ ক্লিয়াৰ হৈছে যেতিয়া ইউ নো থিংছ চ' সেইটো লৈ কনফিডেণ্ট থাকক নলেজটোতো ইনফাইনাইট হয় আৰু ইণ্টাৰভিউত কোনো মাৰ্কছ নাই ন কুৱেশ্যনৰ মাৰ্কছ নাই ইণ্ডিভিজুৱেল এজ এ হ'ল 275 তো হয়তো আপোনাৰ লাষ্ট কুৱেশ্যনটো বৰ ভাল লাগিলে আপোনাক দি দিব পাৰে চ' একদম লাষ্টলৈকে ফাইট কৰি থাকিব ঠিক আছে আৰু আপোনাৰ মক যদি দিয়ে আমাৰ এইটোত ৰেজিষ্টাৰ কৰি ল'ব কেতিয়া কি টাইমত কৰে সেইটো হিচাপত আমি ডেটছটো কেতিয়া পাম ছাৰ মকৰ অলপ দেৰিকে পাম নেকি মানে ধৰি লওক ডিচেম্বৰ এতিয়া কৰি থওক ডেটটো পিছত লাগিলে মোক ক'ব মই সলাই দিব পাৰিম যদি ভাল হ'ব বেলেগ হেৰি কৰে কিবা এটা কৰি পেলাই দিম ক'লা মানে আমি Sure, এতিয়া মানুহ বেছি হলে আমি মানুহ মাতিব পাৰো ন ভাল মানুহ মাতিব ঠিকে আছে গুড নাইট ৰেজিষ্ট্ৰেচন কৰি থৈছো কৰিছে ন ঠিকে আছে ঠিক আছে গুড নাইট গুড নাইট থেংক ইউ ছাৰ গুড নাইট Thank you, sir. Good night.